Hello everyone, welcome to the first class of CSAP presents to you a crash course on the APSC Cce Mains. So the upcoming exam ase, hetu crash course to ami aji apnalokor karone loi aisu completely free. ঠিক আছে আমাৰ যোনটা প্ৰথম তিনটা ক্লাছ হ'ব সেইটা সবৰ কাৰণে ইউটিউবত লাইভ হ'ব এণ্ড সবে সেই ক্লাছকেইটা এক্সেছ কৰিব পাৰিব তো আজি আমি ফাৰ্ষ্ট ক্লাছ কৰিম ফাৰ্ষ্ট সেশন কৰিম আমাৰ যোনটো আপকামিং APSC Cce মেইনছ এক্সাম আহি আছে তাৰ ষ্ট্ৰেটেজি লৈ পেলাই আজি আমি ফাৰ্ষ্ট ক্লাছটো আনিছোঁ ফ্ৰম দ্য GS1 পেপাৰ মডাৰ্ণ হিষ্ট্ৰী টপিকটো মানে বহুত ইম্পৰ্টেণ্ট টপিক হয় GS1 পেপাৰখনৰ কাৰণে ঠিক আছে সব জইন কৰালৈকে অলপমান ৰখি দিছোঁ সবে এটা লাইভৰ এটা মেছেজ দি দিয়ক যিমানে চাই আছে গুড ইভিনিং টু এভৰিৱান বেসিক্যালি আজি ক্লাসটো আমি ডিসকাস কৰিম মডাৰ্ণ হিষ্ট্ৰী কিছুমান ষ্ট্ৰেটেজি কি কেনেকৈ আমি মডাৰ্ণ হিষ্ট্ৰী সিলেবাসটো ট্যাকল কৰিব পাৰোঁ বিকজ আমি আপোনালোকে জানে চাগে কি বহুত কম টাইম বাকি আছে APSC Cce মেইনছৰ কাৰণে যোনটো আমি এক্সপেক্ট কৰি আছোঁ কি জুলাই 12, 13, 14 ভিতৰত হ'ব লাগে বা সেকেন্ড বা থাৰ্ড উইক অফ জুলাই মাজত হ'ব লাগে টেন্টেটিভলি তো আমি তাৰ হেতুৰ মতে আমাৰ নিজৰ প্ৰিপাৰেশ্যনখিনি আগুৱাব লাগিব সব সাবজেক্টক আমি ইকুৱেল টাইম দিব লাগিব প্লাছ আমি ৰিভিজনো কৰিব লাগিব তো তাৰ কাৰণে এটা প্ৰপাৰ ষ্ট্ৰেটেজি বহুত দৰকাৰ হয় এণ্ড সেই ষ্ট্ৰেটেজিটো আমি আপোনালোকক দি আছোঁ আমাৰ প্ৰগ্ৰামটো যোনটো আমাৰ Cce মেইনছৰ কাৰণে যোনটো প্ৰগ্ৰাম যোনটো ক্ৰাছ কোৰ্ছ আমি লঞ্চ কৰিছোঁ তাতে আমি আপোনাক ষ্ট্ৰেটেজিটো পুৰা বনাই পেলাই দিম আমি হেল্প কৰিম আপোনালোকৰ প্ৰিপাৰেশ্যনত কি কেনেকৈ আপোনালোকে সব সাবজেক্ট বহুত স্মাৰ্টলি প্ৰেজেণ্ট কৰিব পাৰে প্ৰিপেয়াৰ কৰিব পাৰে এণ্ড অলছ' ৰিভাইজ কৰিব পাৰে ফৰ দ্য মেইনছ তো বেসিক্যালি আজি ক্লাছটোত আমি বেসিক কি বস্তু ডিসকাস কৰিম আমি সিলেবাসৰ কনসেপ্ট পাৰ্টটো অলপমান ডিসকাস কৰিম তাৰ লগত আমি ডিসকাস কৰিম কি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ আনসাৰ ৰাইটিং কেনেকৈ ওপৰত ফোকাস কৰিব পাৰি মডাৰ্ণ হিষ্ট্ৰীৰ লগত ৰিলেটেড কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব পাৰে কেনেকৈ সেই কুৱেশ্যনছবিলাক আমি ট্যাকল কৰিব পাৰোঁ প্লাছ তাৰ লগতে আমি ডিসকাস কৰিম কি মডাৰ্ণ হিষ্ট্ৰী যেতিয়া আমি পঢ়োঁ ন কম টাইমত মডাৰ্ণ হিষ্ট্ৰী আমি কেনেকৈ পঢ়িব পাৰোঁ তো বেসিক্যালি আমাৰ তাৰ ওপৰত আজি ক্লাছটো হ'ব এণ্ড মই বিচাৰোঁ কি সবে যোনে আজি লাইভ ক্লাছটো চাই আছে সবে নিজৰ যিমান ডাউটছ আছে কি কেনেকৈ প্ৰিপাৰেশ্যন কৰিব লাগে বিট অফ হিষ্ট্ৰী বিট অফ এনি আদাৰ সাবজেক্ট প্লিজ কমেণ্টত দিয়ক লাইভত চেটত দি দিয়ক এণ্ড আমি সেইবিলাক বস্তু ডিছকাছ কৰি যাম এজ উই স্পীক ঠিক আছে তো লেটছ ষ্টাৰ্ট দ্য ক্লাছ উইদাউট এনি ডিলে ফাৰ্ষ্ট আমি এটা বস্তু ডিছকাছ কৰিলোঁ বেছিক বস্তু এটা ডিছকাছ কৰিলোঁ কি মডাৰ্ণ হিষ্ট্ৰী আমি কেনেকৈ পঢ়িম ঠিক আছে এতিয়া আপোনালোকে জানে চাগে কি মডাৰ্ণ হিষ্ট্ৰী পাৰ্ট 2 GS1 আমাৰ যোনটো সিলেবাস হয় এটা বহুত ইম্পৰ্টেণ্ট ৰোল প্লে কৰে ইন দ্য APSC Cce মেইনছ ঠিক আছে তাৰ পৰা এতিয়া বহুত ধৰণৰ কুৱেশ্যনছ আহিব পাৰে মই মাজে মাজে মোবাইলটো চাই থাকিম আপোনালোকে কি মেছেজ দিছে এতিয়া মই জাষ্ট আপোনালোকক প্ৰথম বুজাই দিওঁ বস্তুটো কি কেনেকৈ আমি মডাৰ্ণ হিষ্ট্ৰী সিলেবাসটো ব্ৰেক ডাউন কৰিব পাৰোঁ ষ্ট্ৰেটেজিটো আমাৰ কি হ'ব মডাৰ্ণ হিষ্ট্ৰী ট্যাকল কৰিবৰ কাৰণে এণ্ড আজি আমি কেনেকৈ সেই ট্যাকল কৰিম কেনেকৈ আনসাৰ ৰাইটিং কৰিম তাৰ ওপৰতে আমি আজি ক্লাছ কৰিম ঠিক আছে তো ফাৰ্ষ্ট বস্তু যদি মই কওঁ মডাৰ্ণ হিষ্ট্ৰীত আমি মডাৰ্ণ হিষ্ট্ৰী যোনটো syllabus hoy the syllabus of modern history it a modern history basically roughly starts from around 1748 and it goes up to 1947 like India finally independent hoisil from the British rule and the coming of British into power British keneke power ahile a company which came for only trade in India okol trade koribo karone jontu company India aisil hey company to iman powerful keneke boni gol India that period gute period to ami modern history count koru ঠিক আছে এণ্ড আমাৰ মডাৰ্ণ হিষ্ট্ৰীটো এতিয়া আমি কেনেকৈ ডিভাইড কৰিম প্ৰথম আমি কি কৰিব লাগিব আমি প্ৰথম ষ্ট্ৰেটেজিটো এনেকুৱা হ'ব কি আমি প্ৰথম সিলেবাসটো ডিভাইড কৰি পেলাম তো বিকজ চাওক আপোনালোকে কি 1748 পৰা 1947 অলমষ্ট 200 বছৰ মানে এপ্ৰক্সিমেট 200 ইয়াৰ্ছৰ হিষ্ট্ৰী আমি পঢ়িব লাগিব ইন আ মেটাৰ অফ জাষ্ট 50 ডেজতো নহয় আমি মডাৰ্ণ হিষ্ট্ৰীৰ কাৰণে কেইদিনো ৰাখিব পাৰিম হয়নে নহয় আমি কিমানকেইটা ছাবজেক্ট পঢ়িব লাগিব কাৰেণ্ট এফেয়াৰ্ছ চাব লাগিব তো আমি ইমান টাইমত কম টাইমত 200 বছৰৰ হিষ্ট্ৰী পঢ়ি আছোঁ তো আমাক এটা প্ৰপাৰ ষ্ট্ৰেটেজি লাগিব কি কেনেকৈ আমি ট্যাকল কৰিম ইমানখিনি ইনফৰ্মেশ্যন ঠিক আছে তো এইটো বহুত ইজি হয় মই হেল্প কৰিম আপোনালোকক কেনেকৈ কৰিব লাগে তো ফাৰ্ষ্ট আমি কাম এটা কৰিম আমি এই পিৰিয়ডটোক ডিভাইড কৰি দিম ঠিক আছে বেসিক্যালি আমি কেনেকৈ ডিভাইড কৰিম 1748 পৰা 1857 লৈকে এটা ফেজ ঠিক আছে সিন্স আমাৰ হাতত টাইম কম আমি আজি ক্লাছটো অলপমান যোনটো ক্লাছটো হয় আমাৰ সিলেবাসটো হয় আমি দুটা ডাঙৰ পাৰ্টত মেজৰ চাংকত ডিভাইড কৰি দিছোঁ ঠিক আছে দুটা মেজৰ চাংক যোনটো ফাৰ্ষ্ট টাইম লাইনটো হয় 1748 to 1857 and the second part starts from 1858 to 1947 এটা এনে যদি আমি দীঘলকৈ এটা ক্লাছ কৰোঁ ন যোনটো আমি ফাউণ্ডেশ্যন বেটছত কৰোঁ আমি এইকেইটা পাৰ্ট আকৌ ইয়াৰ মাজে মাজে ভগাই দিওঁ এতিয়া 1858 বা 1947 মাজতো আমি কেইটামান ডিভিজনছ লৈ আনো যাতে আমাৰ বুজিব আৰু অলপ ইজি হয় বাট চিন্স এতিয়া আমাৰ অলপ টাইমৰ কম আছে 50 ডেজৰ আণ্ডাৰত আমি গোটেই প্ৰিপাৰেশ্যনটো গোটেই চিলেবাছখন কমপ্লিট কৰিব লাগে গোটেইবিলাক ছাবজেক্টছ ইনক্লুড কৰি তো আমি দুটা মেজৰ চাংকত হিষ্ট্ৰীক ডিভাইড কৰি পেলাইছোঁ মডাৰ্ণ হিষ্ট্ৰীক ডিভাইড কৰি পেলাইছোঁ সেইটো হৈছে 1748 to 1857 এণ্ড 1857 কিয় আপোনালোকে এতিয়া সুধিব কি 1857 লৈকে কিয় ডিভাইড কৰিছোঁ
বিকজ 1857 হৈছিলে দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ বহুতে সেইটো ৰিভল্ট অফ 1857 বুলিও জানে দ্য ফাৰ্ষ্ট ৱাৰ অফ 1857 হৈছিলে দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ হৈছিলে এণ্ড তাৰ কাৰণে তাৰ পিছত কি হয় আমাৰ যোনবিলাক পলিচিজ হয় ন ব্ৰিটিছ যোনবিলাক পলিচিজ হয় সেইবিলাক কমপ্লিটলি চেঞ্জ হৈ যায় ইণ্ডিয়াত তাৰ আগলৈকে ব্ৰিটিছ পলিচিজ ইন ইণ্ডিয়াজ আৰ কমপ্লিটলি ডিফাৰেণ্ট ইয়াৰ আগলৈকে বেচিকলি আমি এইটো পিৰিয়ড পঢ়োঁ কি ব্ৰিটিছে ইণ্ডিয়াত আহি নিজৰ পাৱাৰটো এক্সপাণ্ড কেনেকৈ কৰে ব্ৰিটিছৰ ইষ্ট ইণ্ডিয়া কোম্পানী কি পলিচিজ আনে কি পলিচিজ কেনেকৈ পাৱাৰবিলাক এক্সপাণ্ড হ'ব ধৰে এণ্ড তাৰপিছত আমি এটা দেখা পাওঁ কমপ্লিট ডিফাৰেণ্ট হিষ্ট্ৰী এটা কি ব্ৰিটিছে কেনেকৈ নিজৰ পাৱাৰটো কনচলিডেট কৰে ইণ্ডিয়াত ফ্ৰম 1858 to 1947 চবে বুজি পাইছে তো বেচিকলি আমি এই দুটা এপ্ৰ'চত এই দুটা চাংক লৈ পেলাই আমি বুজিব ট্ৰাই কৰিম কি ইভেণ্টছ হৈছিলে ইয়াৰ মাজত প্ৰথম আমি চাম কি যোনটো কোম্পানী অকল ট্ৰেড কৰিব আহিছিলে ইণ্ডিয়াত সেই কোম্পানীটো ইমান বেছি পাৱাৰফুল কেনেকৈ হৈ গ'ল বুজি পাইছে আই হোপ চবে বুজি আছে চবে বুজি পাইছে কি ষ্ট্ৰেটেজিটো কি হ'ব আমাৰ মই এবাৰ চেক কৰি লৈছোঁ আপোনালোকে কিবা কমেণ্ট দিছে নেকি বেচিকলি দিছ উইল বি আৱাৰ ষ্ট্ৰেটেজি প্ৰিভিয়াছ ইয়াৰ গৌৰৱ কুমাৰ এটা কুৱেশ্যন সুধিছা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ এভৰি ইয়াৰ ফেমাছ পাৰ্চনেলিটিজ আৰ ইম্পৰ্টেণ্ট য়েছ এইটো এটা বহুত ভাল পইণ্ট তুমি কৈছা কি মডাৰ্ণ হিষ্ট্ৰী যদি আমি কাৰেণ্ট এফেয়াৰ্ছৰ লগত লিংক কৰি চাওঁ ন মডাৰ্ণ হিষ্ট্ৰীৰ পৰা কাৰেণ্ট এফেয়াৰ্ছৰ বস্তু অহা বহুত কম চান্সেছ বহুত কম বিকজ বাট কোনবিলাক কাৰেণ্ট এফেয়াৰ্ছ আমি চাব লাগিব ফেমাছ পাৰ্চনেলিটিজ ইন নিউজ যোনবিলাক ফ্ৰীডম ফাইটাৰ্ছ আমাৰ নিউজত থাকে অন আ পাৰ্মানেণ্ট বেচিছ সেই ফ্ৰীডম ফাইটাৰ্ছৰ ওপৰত কুৱেশ্যন আহিব পাৰে মডাৰ্ণ হিষ্ট্ৰীত ঠিক আছে বাট সেইটো আমি কৰিম সেইটো আমি প্ৰেক্টিছ কৰিম বেলেগকৈ বাট আজি আমি বেচিকলি চাই আছোঁ আগৰ বস্তুখিনি কি কেনেকৈ গোটেই কাহানীটো হয় হাউ উইল ইউ লিংক দ্য ষ্টৰিজ বিকজ হিষ্ট্ৰী কি হয় জানা হিষ্ট্ৰী চব বস্তু লিংক কৰিব পাৰি এভৰি ষ্টৰি কেন বি লিংকড ফ্ৰম ওৱান টু আনাডাৰ আজি বেচিকলি আমি চাম কি কেনেকৈ লিংক কৰিব পাৰি কেনেকৈ আনচাৰ ৰাইটিং কৰিব পাৰি কেনেকৈ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবিলাক লৈ পেলাই এণ্ড অলছ' মই তোমালোকক এটা ইমেইল আই ডি দিম য'ত তোমালোকক মই কিছুমান কুৱেশ্যনছ দিম যোনবিলাক তোমালোকে লিখি পেলাই পঠাব পাৰিবা সেইটো ইমেইল আই দিলে এণ্ড আমি সেইবিলাক আনচাৰ ইভেলুৱেট কৰি পেলাই তোমালোকক দিম চবে বুজি আছে চ' তোমালোকৰ আনচাৰ ৰাইটিঙৰ প্ৰেক্টিছতো হেল্প হ'ব তোমালোকৰ হিষ্ট্ৰী বুজাও হ'ব কনচেপচুৱেলি বিকজ হিষ্ট্ৰীৰ পৰা কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন অহাৰ চান্সেছটো অলপ কম বিকজ হিষ্ট্ৰী ইজ মেজৰলি আ ষ্টেটিক ছাবজেক্ট ৰাডাৰ দেন আ ডাইনামিক ছাবজেক্ট হয়নে তো বেচিকলি আজি আমি এতিয়া ষ্টাৰ্ট কৰোঁ আমি ষ্টাৰ্ট কৰোঁ ফ্ৰম দ্য ফাৰ্ষ্ট থিং দ্যাট হেপেন দ্য মডাৰ্ণ হিষ্ট্ৰী পিৰিয়ডটো ক'ৰ পৰা ষ্টাৰ্ট হয় এণ্ড দ্যাট ইজ দ্য কাৰ্নেটিক ৱাৰ্ছ এতিয়া কাৰ্নেটিক ৱাৰ্ছ ৱাৰ দ্য ৱাৰ্ছ বিটুইন দ্য ব্ৰিটিছ এণ্ড দ্য ফ্ৰেঞ্চ ঠিক আছে মই বেচিকলি ষ্টাৰ্ট কৰি আছোঁ ফ্ৰম দ্য কাৰ্নেটিক ৱাৰ্ছ উইচ হেপেন বিটুইন 1744 to 1763 ঠিক আছে এতিয়া আমি 1744 to 48 পৰা মই কৈছিলোঁ কি মডাৰ্ণ হিষ্ট্ৰী 48 পৰা ষ্টাৰ্ট হয় ৰাইট 1748 পৰা ষ্টাৰ্ট হয় বিকজ দ্য ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰ্ছ এণ্ডছ ইন ইণ্ডিয়া ঠিক আছে এতিয়া কাৰ্নেটিক ৱাৰৰ পৰা কিয় ধৰোঁ বিকজ আগতে কি হৈছিলে আমি জানো কি বহুত ইউৰোপিয়ানছবিলাক ইণ্ডিয়াত আহি পেলাই সিহঁতি ট্ৰেড কৰিবৰ কাৰণে ইণ্ডিয়াত আহিছিলে এনে যেতিয়া ইউৰোপিয়ানবিলাক ট্ৰেড কৰিব আহিছিল ন নেচাৰেলি সিহঁতৰ মাজত এটা কম্পিটিশ্যনৰ ভাৱ আছিলে ঠিক আছে এতিয়া প্ৰথম আমি এইটো বস্তু পঢ়িম কি ব্ৰিটিছবিলাকে কেনেকৈ ইমান সাহস পালে কি যোনটো কোম্পানী অকল ট্ৰেড কৰিব আহিছিল সেই কোম্পানীটো ইমান বেছি পাৱাৰফুল হৈ গ'ল ইণ্ডিয়াত কি সিহঁতি আহি পেলাই ইণ্ডিয়াক ডমিনেট কৰি পেলাই কেপচাৰ কৰিব পৰা হৈ গ'ল হয়নে ঠিক আছে মই মাজে মাজে চাই থাকিম আপোনালোকৰ কিবা ডাউট থাকিলে কমেণ্টত দি থাকিব ঠিক আছে এতিয়া আমি চাম কি কাৰ্নেটিক ৱাৰ্ছত কি হৈছিলে এতিয়া কাৰ্নেটিক ৱাৰ্ছ প্ৰথম আপোনালোকে চাওক কি ইটছ দ্য প্ৰেজেণ্ট ডে কোষ্টেল এৰিয়াজ অফ তামিলনাডু এণ্ড চাউদাৰ্ণ অন্ধ্ৰপ্ৰদেশ এতিয়া কাৰ্নেটিক এৰিয়াটো ইণ্ডিয়াৰ যদি মই এখন ইণ্ডিয়াৰ সৰু মাপ এখন এটা আঁকি লওঁ ইণ্ডিয়া যদি সৰু মাপ এখন আঁকি আপোনালোকক মই বুজাই দিছোঁ বস্তুটো যদি ইণ্ডিয়াৰ আপোনালোকে মেপখন দেখা পাই আছে হোপ চবে ইয়াতে আপোনালোকে যদি এইটো এৰিয়া দেখা পায় ন দিছ এৰিয়া বিটুইন তামিলনাডু এণ্ড চাউদাৰ্ণ অন্ধ্ৰপ্ৰদেশ এইখিনিক আমি কওঁ দ্য কাৰ্নেটিক দিছ ৱাজ ন'ন এজ দ্য কাৰ্নেটিক জ'ন এণ্ড ইয়াতে বেচিকলি কনফ্লিক্টটো হৈছিলে সেইকাৰণে ৱাৰ্ছকেইখনৰ নাম হ'ল কাৰ্নেটিক ৱাৰ্ছ এতিয়া মই এটা কথা আগতে কৈ দিওঁ আপোনালোকে কিহত ফ'কাছ কৰিব লাগিব আজি আমাৰ ক্লাছটোৰ মেইন এইম এইটোৱে হয় কি কোনবোৰ বস্তুত আপোনালোকে বেছি ফ'কাছ কৰিব লাগে কোনবোৰ বস্তুত আপোনালোকে কম ফ'কাছ কৰিব লাগে ঠিক আছে এতিয়া কাৰ্নেটিক ৱাৰ্ছটো অলপ ইম্পৰ্টেণ্ট এইটো কাৰণেই হয় বিকজ কাৰ্নেটিক ৱাৰ্ছতে এইখন ৱাৰ্ডে ডিটাৰমাইন কৰে দ্য ফিউচাৰ অফ দ্য ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী ইন ইণ্ডিয়া হয়নে নহয় তো বেচিকলি কি হৈছিল ইংলিছৰ যোনটো ব্ৰিটেইনৰ যোনটো ষ্ট্ৰং হোল্ড আছিল ন ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ যোনটো ষ্ট্ৰং হোল্ড আছিল সেইটো আছিল ৱেষ্ট বেংগল Bengal was the stronghold of the British Empire and Pondicherry in Tamil Nadu was the stronghold of the French. So basically jega ei dujonor jonto common area hoy no that is the Carnatic. Ei Carnatic khini dujonor common area asile and basically jonto friction hoy between the British and the French hetu basically lagisil Carnatic area to হয়নে আপোনালোকে মেপখন চাই পেলাই গম পাইছে চাগে তো সেইটো কাৰণে সেইখিনি সময় ব্ৰিটিছ আৰু ফ্ৰান্সৰ মাজত যোনখন ফাৰ্ষ্ট কাজিয়া হয় ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰ সেইটো কাৰণে হয় এতিয়া আপোনালোকে প্ৰথম চাওক ইটছ কেপিটেল আৰ্কট এইবিলাক কিছুমান ফেক্চুৱেল ইনফৰ্মেশ্যন হয় আপোনালোকে চাই গৈ থাকক এণ্ড দেন আৰ্কট হেড দ্য মষ্ট পৰ্টছ চ' কাৰ্নেটিক ৱাৰ হেপেন ইন দিছ ৰিজন এতিয়া বেচিকলি কি হৈছিল আগতে কাজিয়া হৈছিল টু দি এক্সেছ টু দি অ'চেন ফৰ দ্য এক্সেছ টু দি অ'চেন এইখন হ'ল অ'চেন
যোনটো কোম্পানী ওচৰত যোনটো ফৰেন কোম্পানী ওচৰত বেছি পৰ্টছ থাকিব তে কি বেনিফিট হ'ব সিহঁতৰ কি সিহঁতি নিজৰ আৰ্মিজবিলাক আনিব পাৰিব সিহঁতি ট্ৰেডটো ইনক্ৰিজ কৰিব পাৰিব তো বেচিকলি আগতে কাজিয়াবিলাক কিহৰ কাৰণে হৈছিল এক্সেছ টু দ্য পৰ্টছ বুজি পাই আছে আপোনালোকে এটা বস্তু জানে চাগে কি মেইনছত আমি কনচেপচুৱেল আনচাৰ্ছ লিখিব লাগে হয়নে নহয় তো কনচেপ্টবোৰ আপোনালোকৰ বহুত ক্লিয়াৰ হ'ব লাগিব যাতে মেইনছৰ কুৱেশ্যনটো পঢ়াৰ লগে লগে আপোনালোকে আনচাৰ লিখিব পাৰে ভাবি থাকিব দৰকাৰ নাই হয়নে নহয় তো প্ৰথম আপোনালোকে এইটো বুজি পালে এতিয়া আমি নেক্সট স্লাইডখনত যাওঁ ইয়াতে ভালকৈ লিখা আছে ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰখনৰ ৰিজনটো আছিলে আপোনালোকে ৰিজনটো শিকি লওক আই হোপ সবাই এখন পেপাৰ আৰু এখন পেন এটা লৈ পেলাই লগত বহিছে বিকজ আপোনালোকে পইণ্টছবিলাক নোট ডাউন কৰি যাওক ঠিক আছে আপোনালোকক এই PDF টো আপোনালোকে পাই যাব সেইটো টেনশ্যন ল'ব নালাগে বাট ষ্টিল মই ইনচিষ্ট কৰিম আপোনালোকে এটা পেন আৰু পেপাৰ এখন লৈ পেলাই বহক এণ্ড দেন মোৰ লগে লগে আপোনালোকে লিখি যাওক ঠিক আছে তো এতিয়া হ'ল দ্য ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰ হুইচ হেপেন ফ্ৰম 1746 to 1748 ৰিজন আছিল দি অষ্ট্ৰিয়ান ৱাৰ অফ ছাকচেছন ঠিক আছে বেচিকলি অষ্ট্ৰিয়ান ৱাৰখন এটা আমাৰ ৱৰ্ল্ড হিষ্ট্ৰী পাৰ্ট হৈ যায় উইল নট গো ইন টু মাছ ডিটেইলছ বেচিকলি বিকজ অফ দ্য ৰাইভেলৰী বিটুইন ফ্ৰেঞ্চ এণ্ড ব্ৰিটিছ টু ফৰ দ্য সুপ্ৰিমেচি কোনে বেছি ট্ৰেড কৰিব পাৰিব সেইটো ৰিজনত সেই বস্তুটো লৈ কাজিয়াখন ষ্টাৰ্ট হৈছিলে ঠিক আছে তাৰ লগতে আপুনি চাওক কি বস্তু হৈছিল ইংলিছ ৱেণ্ট এণ্ড আস্কড হেল্প ফ্ৰম আনৱাৰুদ্দিন দ্য নৱাব অফ আৰ্কট ইংলিছে হেল্প খুজিছিলে ফ্ৰম দ্য নৱাব অফ আৰ্কট এইবিলাক বস্তু আপোনালোকে বেছি ফেক্চুৱেল বস্তু সোমাই নাযাব জাষ্ট বুজক কি ইংলিছে হেল্প খুজিছিলে ফ্ৰম দি আৰ্কট কা নৱাব এণ্ড ফ্ৰেঞ্চ আস্কড ফৰ হেল্প ফ্ৰম চন্দা চাহেব দ্য ব্ৰাদাৰ ইন ল অফ আনৱাৰুদ্দিন এতিয়া ব্ৰিটিছ আৰু ফ্ৰেঞ্চে বেচিকলি কি কৰি আছিল সিহঁতি আমাৰ ইণ্টাৰনেল পলিটিক্সবিলাকত বহুত বেছি ইনভলভ হৈ গৈছিলে এণ্ড সিহঁতি ইণ্টাৰনেল পলিটিক্সবিলাক ইউজ কৰিব ট্ৰাই কৰিছিলে ইটো সিটোৰ লগত কাজিয়া কৰিবৰ কাৰণে ঠিক আছে এইটো বস্তু সিহঁতি পিছতো বহুত কৰিব ধৰে সেইটো বস্তু আপোনালোকে জানে কি ব্ৰিটিছবিলাকে আমাৰ ইণ্টাৰনেল পলিটিক্সত সোমাই পেলাই দেন সিহঁতি আমাৰ ইণ্ডিয়াখনক ডিষ্ট্ৰাব কৰি পেলাইছিলে কমপ্লিটলি হয়নে চবৰ কাৰোবাৰ কিবা ইয়ালৈকে কিবা ডাউট আছে মোক আপোনালোকে কমেণ্টত দিব পাৰে PDF দিম বলিন হাজৰিকাই কৈছে PDF দিম নে নিদিম PDF আপোনালোকে পাব একো টেনশ্যন নাই আৰু আপোনালোকৰ কিবা ডাউট আছে যদি দিয়ক মই চাই আছোঁ এতিয়া মই চাই থাকোঁতে আপোনালোকে ডাউটবিলাক দিয়ক ইয়ালৈকে আই হোপ চবে বুজি পাই আছে এভৰিৱান ইজ ফলোয়িং কি ইয়ালৈকে কি হৈ আছে দেন আপোনালোকে চাই গৈ থাকক কি ফিউ 300 ফ্ৰেঞ্চ কোম্পানী চলজাৰ্ছ ৱেৰ এবল টু ডিফিট মোৰ দেন 1000 চলজাৰ্ছ অফ দ্য ইংলিছ ঠিক আছে বেচিকলি ফ্ৰেঞ্চে ইংলিছক ব্ৰিটেইনক ফাৰ্ষ্ট যোনখন কাৰ্নেটিক ৱাৰ আছিল তাতে বহুত বেয়াকৈ হাৰাইছিলে এণ্ড দ্য ৰিজন ৱাজ যোনজন ফ্ৰেঞ্চ কমাণ্ডাৰ আছিল তেওঁৰ নামটো আছিল ডুপ্লেক্স PLEIX ডুপ্লেক্স বুলি এজন ফ্ৰেঞ্চ কমাণ্ডাৰ আছিলে যোনজন বহুত পাৱাৰফুল আছিলে এণ্ড ফ্ৰেঞ্চ কমাণ্ডাৰজনৰ ফ্ৰেঞ্চৰ সুপ্ৰিমেচি কাৰণে সিহঁতি ব্ৰিটিছক আপোনালোকে ভালকৈ চাওক কি 300 ফ্ৰেঞ্চ চলজাৰ্ছ কুড ডিফিট 1000 যোন 1/3 ফ্ৰেঞ্চ চলজাৰ্ছে 1000 অফ দ্য ব্ৰিটিছ চলজাৰক আৰামছে হাৰাই দিছিলে ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰত তো প্ৰথম কাৰ্নেটিক ৱাৰত কোন জিকে সেইটো আপোনালোকে বহুত ইম্পৰ্টেণ্ট এণ্ড এটা বস্তু সদায় মনত ৰাখিব যেতিয়া আপোনালোকে মেইনছ লিখি আছে কি যোনখন ৱাৰ হয় কাৰ্নেটিক ৱাৰ তাৰ পিছত ইম্পৰ্টেণ্ট এইটো হয় কি কোনটো ট্ৰিটি চাইন কৰা গৈছিলে ক'ত পাব আপোনালোকে ক'ত পাম ছাৰ PDFটো আপোনালোকে পাব এখন গুগল ফৰ্মৰ লিংক থাকিব আমাৰ বায়'ত সেই গুগলৰ ফৰ্মখন আপোনালোকে যদি ফিল কৰে আপোনালোকে PDFৰ লিংকটো পাই যাব ঠিক আছে তাৰ লগত আপুনি কি কৰিছে চনবিলাক কেনেকৈ মনত ৰাখিব চাওক চনবিলাক মনত ৰাখিব একো এটা ৰকেট চায়েন্স নাই ঠিক আছে আপোনালোকে যিমান বেছি ৰিভিজন কৰিব প্লাছ আপোনালোকে চাওক আপোনালোকে অকল যদি ফেক্চুৱেল ইনফৰ্মেশ্যন লৈ পেলাই বহে ন কি আমি অকল চনখিনি মুখস্থ কৰি ল'ম মুখস্থ কৰিব নোৱাৰে হিষ্ট্ৰী মুখস্থ কৰা বস্তুৱে নহয় আপোনালোকে বস্তুটো বুজিব লাগিব কাহানীটো বুজিব লাগিব ষ্টৰিটো বুজিব লাগিব যেতিয়া আপোনালোকে ষ্টৰিবিলাক লিংক কৰিব পৰা হ'ব আপোনালোকে চনবিলাক অট'মেটিক আপোনালোকৰ মাথাত ৰেজিষ্টাৰ হৈ যাব বাট আপোনালোকে যদি এনেকৈ বহে কি মই আজি চনখিনি মুখস্থ কৰিহে উঠিম তেতিয়া কিন্তু নহয় ADRত আহিবনে এইবোৰ ADRত কনচেপ্টবিলাক সদায় চবতে কাম আহিব মইতো সদায় কওঁ কি কনচেপ্টবিলাক চব এক্সামতে কাম আহিব ADR দিয়া UPSC দিয়া APSC দিয়া ডাজন্ট মেটাৰ এনি এক্সাম কনচেপ্ট ইজ দ্য মেইন থিং অকল ফেক্চুৱেল ইনফৰ্মেশ্যন পঢ়িলে দিগদাৰ আছে আমাৰ ঠিক আছে তো পটাপট আমি কৰি যাওঁ দেন কি হ'ল যোনটো পিচ ট্ৰিটি চাইন হৈছিল মই বাৰে বাৰে ক'লোঁ ট্ৰিটিটো বহুত ইম্পৰ্টেণ্ট দেট ৱাজ দ্য ট্ৰিটি অফ এক্সিছ লা চাপেল হুইচ ৱাজ চাইনড ইন ইউৰোপ which led to the end of the first Carnatic War. It is যোনটো ট্ৰিটি চাইন হৈছিল সেইটো নামটো কি এক্সিছ লা চাপেল আপোনালোকে এটা কাম কৰক এনেকৈ এটা টেবল বনাই লওক ঠিক আছে আপোনালোকে ইয়াতে লিখক ইয়াৰটো ইয়াতে লিখক ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰ এণ্ড ইয়াতে লিখক দ্য ট্ৰিটি কোনটো ট্ৰিটি আছিল ট্ৰিটি অফ এক্সিছ লা চাপেল এখন টেবল বনাই লওক আপোনালোকৰ নোটছবিলাক এতিয়া বহুত কনচাইজ হ'ব লাগে ঠিক আছে এতিয়া আপোনালোকৰ ডাঙৰ নোটছ পঢ়ি থাকিব টাইম নাই আপোনালোকে পটাপট ৰিভিজন কৰিব লাগে যিমান ৰিভিজন কৰিব পাৰে সিমান আপোনালোকৰ বেনিফিট হ'ব সেইকাৰণে পটাপট ৰিভিজন কৰিবৰ কাৰণে আপোনালোকৰ নোটছবিলাক বহুত ক্ৰিস্প হ'ব লাগে এতিয়া মই আগতে কৈ দিছোঁ এইখিনি পাৰ্টৰ পৰা কুৱেশ্যন অহা চান্সৰ প্ৰবেবিলিটিটো বহুত কম বাট আপোনালোকে মানে ইগন'ৰটো কৰিব নোৱাৰে ন কি এইখিনি নপঢ়োঁ বুলি সেইটোতো কৰিব নোৱাৰে ঠিক আছে তো
হিষ্ট্ৰী বেছি নাহেচোন, হিষ্ট্ৰী আহিব, হিষ্ট্ৰী ক'ব নোৱাৰিম, মডাৰ্ণ হিষ্ট্ৰী কেতিয়া সিহঁতি সুধি দিয়ে কেতিয়া নুসুধে সিহঁতি ক'ব নোৱাৰি, ঠিক আছে। হিষ্ট্ৰী সদায় ইম্পৰ্টেণ্ট হয়, এই পাৰ্টখিনি ইমান এটা ইম্পৰ্টেণ্ট হয় মই আগতে কৈ আছোঁ, বাট আপোনালোকে পঢ়িব লাগিব। আপোনালোক সেইকাৰণে মই কৈ আছোঁ বেছি ডিটেইলত যাব নালাগে এইখিনি পাৰ্টত অকল আপোনালোকে চাব লাগিব কি কোনটো ইয়েৰত হৈছিলে কাজিয়াখন, কোনখন যুদ্ধ হৈছিলে, কোনটো ট্ৰিটি চাইন কৰা গৈছিলে, সেইখিনি বস্তু আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয়। দেন মুভিং অন, দ্য ছেকেণ্ড কাৰ্নেটিক ৱাৰ। ছেকেণ্ড কাৰ্নেটিক ৱাৰ আপোনালোকে ইয়েৰটো চাই লওক। ছেকেণ্ড কাৰ্নেটিক ৱাৰ কেতিয়া হৈছিলে? 1949 to 1954, এণ্ড তাৰপিছত চাওক কি ৰিজনটো কি আছিল? ইউৰোপিয়ান ইণ্টাৰফাৰেঞ্চ ইন দি ইণ্টাৰনেল পলিটিক্স অফ হায়দৰাবাদ এণ্ড আৰ্কট। ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰতে আপোনালোকে দেখা পালে কি ইউৰোপিয়ান পাৱাৰ্ছবিলাকে, ফ্ৰেঞ্চে চান্দা চাহিবক হেল্প খুজিব গৈছিলে, আৰ্কটেদিনক হেল্প কৰিব খুজিছিলে ব্ৰিটিছবিলাকে, তো সিহঁতি ইণ্টাৰনেল পলিটিক্সত যিমান বেছি ইনভলভ হৈ গৈছিল ন, তে মানুহখিনিৰ মাজত অলৰেডি এটা কাজিয়া লাগি গৈছিলে, ঠিক আছে। মই কি কৈছে মই এবাৰ চাই লৈছোঁ পটককৈ। কমেণ্টকেইটা অহা নাই, এক ছেকেণ্ড মই চাই আছোঁ ৰ'ব আপোনাৰ কি কমেণ্ট আহিছে, বাট এইখিনি পটককৈ বুজাই লওঁ, তাৰপিছত মই কমেণ্টখিনি পঢ়ি আছোঁ আপোনালোকৰ, ঠিক আছে। এতিয়া প্ৰথম চাওক কি ফ্ৰেঞ্চে, এতিয়া মই এখন টেবল বনাই পেলাই আপোনালোকক দিছোঁ, আপোনালোকে PDF-টো পালে আপোনালোকৰ ইজি হৈ যাব। ফ্ৰেঞ্চে কাৰ হেল্প লৈছে, কোনজন আছিল? ডুপ্লেক্স আছিল ফ্ৰেঞ্চৰ ফালৰ পৰা, ইংলিছৰ ফালৰ পৰা যোনজন কমাণ্ডাৰ আছিল ডেট ৱাজ ৰবাৰ্ট ক্লাইভ, এণ্ড কাক হেল্প কৰিছিলে? ফ্ৰম চন্দা চাহিব, ফ্ৰম আনোৱাৰুদ্দিন, ঠিক আছে। এণ্ড হায়দৰাবাদত সিহঁতি ইণ্টাৰফেয়াৰ কৰোঁতে যোনজন ৰজা আছিল সেইজন আছিল বুছাফৰ জং এণ্ড নাছিৰ জং। ইমান ডিটেইলত সোমাব নালাগে, জাষ্ট জানি থওক বস্তুখিনি, যদি আপোনালোকে ইনক্লুড কৰিব পাৰে আপোনালোকৰ আনচাৰবিলাক অলপমান ৰেফাইণ্ড হ'ব, ঠিক আছে। তাৰ লগত কোনটো ট্ৰিটি চাইন কৰা গৈছিল? ডেট ৱাজ দ্য ট্ৰিটি অফ পণ্ডিচেৰী, চাইন বিটুইন দ্য ইংলিছ এণ্ড দ্য ফ্ৰান্স টু ব্ৰিং এন এণ্ড টু দ্য ছেকেণ্ড কাৰ্নেটিক ৱাৰ। মই আগতে আৰু এটা বস্তু কৈ দিছোঁ, কিন্তু ছেকেণ্ড কাৰ্নেটিক ৱাৰত ব্ৰিটিছৰ ডিফিট হৈছিলে এণ্ড ফ্ৰেঞ্চৰ ভিক্টৰী হৈছিলে, ঠিক আছে। বাট ফ্ৰেঞ্চৰ বহুত চলজাৰ্ছ ইন দ্য প্ৰচেছ ঢুকাই গৈছিলে বা মৰি গৈছিলে, ঠিক আছে। তো সেইটো কাৰণে কি হয়, ফ্ৰেঞ্চৰ যোনজন ৰজা হয়, ফ্ৰেঞ্চৰ ৰজাজনে যোনজন এই কমাণ্ডাৰ হয় ন ডুপ্লেক্সক ঘূৰাই মাতে ফ্ৰান্সলৈ, কি তই ঘূৰি আহ, কি তোৰ কাৰণে বহুত ফ্ৰান্সৰ চলজাৰ্ছবিলাক মৰি আছে। তো ইভেঞ্চুৱেলি আফটাৰ দ্য ছেকেণ্ড কাৰ্নেটিক ৱাৰ ডুপ্লেক্স হেজ টু গ' বেক টু ফ্ৰান্স, এণ্ড ৰবাৰ্ট ক্লাইভ থাকি যায় ইণ্ডিয়াত, এণ্ড ৰবাৰ্ট ক্লাইভ দেন বিকামছ ভেৰি পাৱাৰফুল because Robert Clive had already faced duplex once, and the third Carnatic war hoy, and finally third Carnatic war or British France harai pelai France's power to India bahut limit kori diye, thik ase. We'll move on to this third Carnatic war. Third Carnatic war or jonto reason asil hetu asil eta ako world history eta event hoy ami iman detail cover nokoru, that is the 7 years war which was fought across the globe, thik ase. যোনখন 7 years war হয় সেইটো আছিল দ্য ৰিজন বিটুইন আকৌ সেই ফ্ৰিকশ্যন, বেচিকলি ফ্ৰিকশ্যনটো এইটো কাৰণে হৈছিল বিকজ ফ্ৰান্সেও ট্ৰেড কৰিব খুজিছিল, ইংলেণ্ডেও ট্ৰেড কৰিব খুজিছিল, ইণ্টাৰনেল পলিটিক্সত বহুত বেছি ইনভলভ হৈ গৈছিলে সিহঁতি, তো সেইটো কাৰণে সিহঁতি ইভেঞ্চুৱেলি কাজিয়াবিলাক কৰি আছিলে। প্লিজ আপোনালোকে জাষ্ট সিমানখিনি জানিলেই হ'ব, ঠিক আছে। তাৰপিছতে বেটল অফ প্লাছে কেম্পেইন ষ্টাৰ্ট হয়। ইয়াৰ আগতে মই আৰু এটা বস্তু কৈ দিছোঁ কি বেটল অফ প্লাছে অহাৰ আগতে মই আৰু এটা বস্তু কৈছোঁ, যোনটো ট্ৰিটি চাইন কৰা গৈছিল আফটাৰ দ্য থাৰ্ড কাৰ্নেটিক ৱাৰ আগত যোনটো ট্ৰিটি চাইন কৰা গৈছিল, দেট ট্ৰিটি ৱাজ নোন এজ দ্য ট্ৰিটি অফ পেৰিছ। এণ্ড ট্ৰিটি অফ পেৰিছত কি হয়, কোনবিলাক বস্তু চাইন কৰা হয়, ফ্ৰান্সৰ পাৱাৰটো বহুত লিমিট কৰি দিয়া যায়, বিকজ থাৰ্ড কাৰ্নেটিক ৱাৰত যেতিয়া ডুপ্লেক্স ইণ্ডিয়াৰ পৰা গুচি গৈছিলে, ৰবাৰ্ট ক্লাইভ বিকেম ভেৰি পাৱাৰফুল এজ আ ব্ৰিটিছ কমাণ্ডাৰ, এণ্ড হি ডিফিটেড দ্য ফ্ৰান্স ইন দ্য থাৰ্ড কাৰ্নেটিক ৱাৰ। এণ্ড থাৰ্ড কাৰ্নেটিক ৱাৰৰ পিছত যোনটো ফ্ৰান্স পাৱাৰ হয়, ফ্ৰেঞ্চৰ যোনটো পাৱাৰ হয় ন, ফ্ৰেঞ্চ পাৱাৰ ইজ কমপ্লিটলি এলিমিনেটেড বাই দ্য ব্ৰিটিছ, এণ্ড সিহঁতি কিছুমান কণ্ডিশ্যনছ প্লেচ কৰি দিয়ে ফ্ৰান্সৰ ট্ৰেডিং ৰাইটছৰ ওপৰত, ঠিক আছে। ইয়ালৈকে আই হোপ চবে ফ'ল' কৰিব পাৰিছে, মই এবাৰ পটককৈ চাই লওঁ। আপোনালোকৰ কিবা ডাউটছ আছে যদি দিয়ক, মই চাই আছোঁ এতিয়া, কিবা ডাউটছ আছে যদি দিয়ক। অ'কে, উইল মুভ অন। আমি এতিয়া চাই ল'ম কি ট্ৰিটি অফ পেৰিছৰ কিছুমান কণ্ডিশ্যনছ কি আছিলে। কণ্ডিশ্যনছ এইটো আছিলে কি ফ্ৰান্স ৱাজ ডিফিটেড বাই দি ইংলেণ্ড ইন দ্য 7 years war। অলছ' ফ্ৰান্স কুড ৰিটেইন ফেক্টৰীজ অনলি ইন পণ্ডিচেৰী এণ্ড চণ্ডেৰনগৰ অফ বেংগল। বেচিকলি কি হৈছিল, যোনটো ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী আছিল সিহঁতি ফ্ৰান্সক কৈছিল কি আপোনালোকে অকল নিজৰ ট্ৰেডিং ৰাইটছ পণ্ডিচেৰীত পাব, আৰু যোনটো চণ্ডেৰনগৰ বুলি এখন জেগা আছে বেংগলত, এণ্ড তাতে অকল ফ্ৰেঞ্চে নিজৰ ট্ৰেডিং ৰাইটছ এক্সিকিউট কৰিব পাৰিব। বাকী চব পাৱাৰ, ফ্ৰেঞ্চৰ যিমান পাৱাৰ আছিল ৱাজ টেকেন অভাৰ বাই ৰবাৰ্ট ক্লাইভ এজ দ্য মিলিটাৰী কমাণ্ডাৰ অফ ফ্ৰান্স, ঠিক আছে। তাৰ লগত দেখক দে ৱেৰ নট এলাউড টু ডু এনি মিলিটাৰী এক্সপানশ্যন কৰিব নোৱাৰিছিল, এণ্ড ফ্ৰেঞ্চ পাৱাৰ ইজ কমপ্লিটলি ডেমলিছড আফটাৰ দ্য থাৰ্ড কাৰ্নেটিক ৱাৰ, ঠিক আছে। আমি ইয়ালৈকে বুজি পালোঁ। এতিয়া বেচিকলি কি হয় কি থাৰ্ড কাৰ্নেটিক ৱাৰখন যেতিয়া শেষ হয় ন, তে যোনটো ব্ৰিটিছৰ মন হয় ইণ্ডিয়াত, যোনটো সিহঁতৰ কনফিডেঞ্চ হয় ইণ্ডিয়াত, দেট ইজ ভেৰি বুষ্টেড আপ। সিহঁতি ভাবে কি আমি এটা ফ্ৰান্সৰ নিচিনা পাৱাৰ এটাক, ইমান ষ্ট্ৰং পাৱাৰ এটাক ইণ্ডিয়াত হাৰাই দিলোঁ, তো সিহঁতি ভাবে কি এতিয়া দেখোন আমি ইণ্ডিয়াৰ ইণ্টাৰনেল পলিটিক্সতো সিহঁতি আপোনালোকে দেখিলে কি সিহঁতি ইণ্ডিয়াৰ ইণ্টাৰনেল পলিটিক্সতো বহুত ইনভলভ হৈ যায়।
তেখেতে গম পালে কি আমাৰ যোনটো মিলিটাৰী সুপ্ৰিমেচি হয় ন এইটো বহুত বেছি পাৱাৰফুল হয় তো আমি কি কৰিব পাৰোঁ আমি ইণ্ডিয়াৰ যোনটো ইণ্টাৰনেল পলিটিক্স হয় তাতে সোমাব পাৰোঁ ইনফ্লুৱেঞ্চ কৰিব পাৰোঁ এণ্ড ইণ্ডিয়ান কিংছবিলাকক হাৰাবও পাৰোঁ তো সিহঁতৰ ইণ্ডিয়াত যোনটো কনফিডেঞ্চ হয় ন সেইটো লাহে লাহে বাঢ়িব ধৰিলে আফটাৰ দেয়াৰ ভিক্টৰী ইন দ্য থাৰ্ড কাৰ্ণেটিক ৱাৰ তো আপোনালোকে লাহে লাহে বুজি আছে কি ব্ৰিটিছৰ যোনটো মন হয় সেইটো লাহে লাহে যোনটো চাইক'লজি হয় সিহঁতৰ সেইটো লাহে লাহে চেঞ্জ হ'ব ধৰিছে এতিয়া লাহে লাহে সেইটো চেঞ্জ হ'ব ধৰিলে কি সিহঁতি ভাবিব ধৰিলে কি এতিয়া আমি ইণ্ডিয়াৰ যোনবিলাক অৰিজিনেল ৰুলাৰ্ছ হয় সিহঁতকো হাৰাব পাৰিম বেটলত তো সিহঁতৰ মনবিলাক লাহে লাহে বনিব ধৰিলে যেতিয়া সেইটো বনি আছিল তেতিয়া কি হয় আমি মুভ অন কৰিম পটককৈ এইখিনি চাই লওক কি ফ্ৰেঞ্চ হাৰিছিল কিয় বিকজ কমাৰ্চিয়েল এণ্ড নেভিয়েল ছুপিৰিয়ৰিটি অফ দ্য ইংলিছ এতিয়া ইংলেণ্ডৰ যোনটো ইষ্ট ইণ্ডিয়া কোম্পানীৰ যোনটো নেভি আছিল ন ডেট ৱাজ ফাৰ মোৰ পাৱাৰফুল দেন ফ্ৰান্স ইন দ্য থাৰ্ড কাৰ্ণেটিক ৱাৰ বিকজ ৰবাৰ্ট ক্লাইভে বহুত মডাৰ্ণাইজেশ্যন কৰি দিছিলে এণ্ড ডুপ্লে যোনটো এটা বহুত পাৱাৰফুল মিলিটাৰী কমাণ্ডাৰ আছিল ফ্ৰান্সৰ তেখেত গুচি যায় ফ্ৰান্সলৈকে আকৌ ঘূৰি পেলাই তাৰ লগতে ফ্ৰেঞ্চ কোম্পানীজ ৱেৰ ওন বাই দ্য ফ্ৰেঞ্চ গভৰ্ণমেণ্ট হু কজ টু মাছ ইণ্টাৰফাৰেঞ্চ ইন দ্য ৱাৰ্ড মানে বেচিকলি কি হৈছিল কি ফ্ৰেঞ্চ গভৰ্ণমেণ্ট কোন আছিল ফ্ৰেঞ্চৰ ৰজাজনৰ আণ্ডাৰত আছিলে এণ্ড ৰজাজনে নিবিচাৰিছিল কি সিহঁতৰ কোম্পানীটো বেছি ৱাৰ কৰক সিহঁতি অকল ট্ৰেডিঙৰ কাৰণে পঠাইছিলে বাট ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত একো কথা নাছিল বিকজ ইষ্ট ইণ্ডিয়া কোম্পানী হেড এ ৰয়েল চাৰ্টাৰ ঠিক আছে এক ছেকেণ্ড ইষ্ট ইণ্ডিয়া কোম্পানী হেড এ ৰয়েল চাৰ্টাৰ এণ্ড সেইটো মতেদি সিহঁতি যি মন যায় তাকে কৰিব পাৰে ঠিক আছে অলছ' ইংলিছ হেড 3 ইম্পৰ্টেণ্ট পৰ্টছ কেলকাটা বম্বে এণ্ড মাদ্ৰাছ 3টা ইম্পৰ্টেণ্ট পৰ্টছ আছিল ব্ৰিটিছৰ ওচৰত কেলকাটা বম্বে এণ্ড মাদ্ৰাছ 3টা ইম্পৰ্টেণ্ট পৰ্ট আছিল তো 3টা পৰ্ট থকাৰ কাৰণে কি হয় সিহঁতি নিজৰ নেভি আনিব পাৰে নিজৰ আৰ্মি বাহিৰৰ পৰা আনিব পাৰে এণ্ড দেন ফ্ৰান্সক সিহঁতি এটেক কৰিব পাৰিছিলে চবে বুজি আছে কাৰ্ণেটিক ৱাৰ্ছ কিয় হয় কাৰোবাৰ কিবা ডাউট আছে যদি আপোনালোকে কমেণ্টত দিব পাৰে ঠিক আছে তাৰপিছত আমি এতিয়া মুভ অন কৰিম কি ব্ৰিটিছৰ যোনটো মন হয় এইটো লাহে লাহে চেঞ্জ হ'ব ধৰিলে এণ্ড তাৰপিছত কি হয় এটা ইভেণ্ট হৈ যায় ইণ্ডিয়াত এতিয়া আপোনালোকে জানে কি ব্ৰিটিছৰ যোনটো ষ্ট্ৰং হোল্ড আছিল ন সেইটো আছিল বেংগল হয়নে চবে এইটো বস্তু জানে ব্ৰিটিছৰ ষ্ট্ৰং হোল্ড আছিলে বেংগল ঠিক আছে এতিয়া বেংগলত কি হয় এটা বস্তু ইছ্যু কৰা যায় হুইচ ইজ দ্য ফাৰুকশ্বিয়াৰ ফৰমান অফ 1717 যোনটো মোগল এম্পায়াৰ আছিলে ফাৰুকশ্বিয়াৰ সি এটা ফৰমান ইছ্যু কৰে টু দ্য ইষ্ট ইণ্ডিয়া কোম্পানী granting them permission to carry out trade in Bengal, Bombay and Madras free of custom duty and a fixed amount of ₹3,000. Basically কি কৰিছিল মুঘল যোনজন ৰজা আছিল তেওঁ ব্ৰিটিছক পাৰ্মিশ্যন দিছিলে কি আপোনালোকে 3টা জেগাত কাষ্টম ডিউটি নিদিয়াকৈ ট্ৰেড কৰিব পাৰিব এটা ফিক্সড এমাউণ্ট পইচা দি পেলাই উইদাউট পেয়িং কাষ্টম ডিউটি ৰিগাৰ্ডলেছ অফ আপোনালোকে কিমান পইচা দি আছে ঠিক আছে তো এই ফৰমানটো লৈ পেলাই এটা প্ৰব্লেম হ'ব ধৰিলে বেংগলত ঠিক আছে বিকজ আপোনালোকে চাওক কি বেংগল ৱাজ অলছ' ইনক্লুডেড ইন দিছ ঠিক আছে দ্য কোম্পানী চাৰ্ভেণ্টছ ৱেৰ অলছ' পাৰ্মিটেড টু ট্ৰেড বাট দে ৱেৰ নট কাভাৰ্ড বাই দ্য ফৰমান বেচিকলি কি হয় এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভিতৰত বহুত মানুহ আছে হয়নে নহয় সিহঁতৰ অফিচিয়েলছ আছে ইষ্ট ইণ্ডিয়া কোম্পানী হেড গট দ্য ৰাইট কি আপোনালোকে ট্ৰেড কৰিব পাৰে উইদাউট পেয়িং কাষ্টম ডিউটিজ টু দি গভৰ্ণমেণ্ট অফ বেংগল সেইখিনি সময়ত যোন আছিলে যোনজন ৰুলাৰ অফ বেংগল আছিলে বাট কোম্পানীৰ অফিচিয়েলবিলাকক এইটো বস্তুৰ আণ্ডাৰত কাভাৰ্ড নাছিলে সিহঁতি যদি কিবা প্ৰাইভেট ট্ৰেড কৰে গৈ পেলাই সেইটো বস্তু এলাউড নাছিলে বাট কোম্পানীৰ ট্ৰেড যোনবিলাক অফিচিয়েলছ আছিলে সিহঁতি বহুত বেছি কৰাপ্ট আছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ বহুত বেছি কৰাপ্ট আপোনালোকে জানে ব্ৰিটিছৰ মানুহবিলাক এনেও কৰাপ্ট থাকে এনিৱেজ তো সিহঁতি বহুত বেছি কৰাপ্ট আছিল তো সিহঁতি কি কৰে নিজে কিছুমান প্ৰাইভেট ট্ৰেড কৰে সেইটোৰ কাৰণে কি হয় সিহঁতি এই ফাৰুকশ্বিয়াৰ ফৰমানখন সিহঁতি ব্ৰেক কৰে এণ্ড ব্ৰেক কৰাৰ কাৰণে সেইখিনি সময়ত যোনজন বেংগলৰ ৰজা আছিল Sirajuddaula got very angry on the British and he started to wage a war on the British and hetuke ami eta pohim juntu karone agot hoi gopla hoisil the battle of Plassey thik ase ami potapot cover kori jam ekhini bostu Sirajuddaula attacked the English leading to a war known as the battle of Plassey Sirajuddaula was the Nawab of Bengal at that time he was the Nawab of Bengal at that time and এই ডিউটিজ বিলাক কাষ্টম ডিউটিজ বিলাক কোম্পানীৰ প্ৰাইভেট যোনবিলাক ট্ৰেড চলি আছিল তলে তলে সেইবিলাক যোনবিলাকে কাষ্টম ডিউটিজ দিয়া নাছিল সেইটো কাৰণে Sirajuddaula got very angry and he said ki now we have to attack the British and take control কি সিহঁতি নিজৰ কণ্ট্ৰলত আছে সিহঁতি আমাৰ ফৰমানখন যোনখন দিছিলে মোগল এম্পায়াৰজনে সেইখন ভাঙিব ধৰিছে so we need to take control of the British ঠিক আছে তো কি হ'ল the battle of Plassey starts on 23rd June এই ডেট টু প্লিজ ট্ৰাই টু 1757 মনত ৰাখিব কাৰণে অলপ ইজি হয় ভাবক 1857 ৰিভল্ট হৈছিল 1757 battle of Plassey হৈছিলে হয়নে নহয় তো এই দুখন বেটল হয় ন এখন battle of Plassey and battle of Buxar we are coming to that okay এই দুখন বহুত ইম্পৰ্টেণ্ট হয় কিয় হয় মই বুজুনাই আছো ঠিক আছে Sirajuddaula sieged the English factory at Qasim Bazaar and Fort William in June 1756 Sirajuddaula কি কৰিলে ইংলিছ ব্ৰিটেইনক এটেক কৰি পেলাই সিহঁতৰ যোনবিলাক ফেক্টৰিজ আছিলে সেইবিলাক চব সিজ কৰি ল'লে ফৰ্ট উইলিয়াম যোনটো ব্ৰিটিছে বনাই আছিল সিহঁতৰ যোনটো ষ্ট্ৰং হোল্ড আছিলে সেইটো সিজ কৰি ল'লে ঠিক আছে তো সিজ কৰি কি কৰিলে যোনবিলাক ব্ৰিটিছ চলজাৰ্ছ আছিল ন সিহঁতক এটা সৰু ৰুমত বান্ধি থৈ দিলে সৰু ৰুমত বন্ধ কৰি থৈ দিলে
তেতিয়া কি হ'ল বিকজ এটা সৰু ৰুমত বহুতখিনি ব্ৰিটিছ ছলজাৰ্ছক বান্ধি থৈ দিছিলে তো সিহঁতি ঢুকাই থাকিলে বিকজ ছাফকেশ্যন হৈ গ'ল এনেকৈ ঢুকাই থাকিলে যোনটোক আমি ব্লেক হোল ট্ৰেজেডি বুলি কওঁ 146জন মানুহক এটা সৰু ৰুমত 20/20 জেল এটাত 20/20 কিমাননো ডাঙৰ হয় 146জন মানুহ ধেমালি নেকি 20/20 ৰুম এটাত যদি সোমাই দিয়ে চব ছাফকেশ্যনত মৰি থাকিলে এণ্ড দ্য ব্ৰিটিছ গট ভেৰি এংগ্ৰি সিহঁতি ক'লে কি এতিয়াতো আমি এটেক কৰিম চিৰাজউদ্দৌলাৰ ওপৰত হুইচ লেড টু দ্য বেটল অফ প্লাছে এজ এ ৰিজাল্ট 123 soldiers ডাইড বুজি আছে চবে এণ্ড সেইকাৰণে দ্য বেটল অফ প্লাছে ৱাজ ফট অন June 23rd 1757 ঠিক আছে এটা বেটল অফ প্লাছে ৱাজ ফট বিটুইন চিৰাজউদ্দৌলা এণ্ড ৰবাৰ্ট ক্লাইভ বুজি আছে ইয়ালৈকে মই আপোনালোকৰ কিবা কমেণ্ট আছে নেকি পটককৈ চাই লওঁ দেন উইল মুভ অন অ'কে আৰু মানুহে জইন কৰি কিবা আপোনালোকৰ ডাউট থাকে যদি প্লিজ সুধিব অ'কে মুভিং অন এতিয়া কি হৈছিলে এটা বেটল অফ প্লাছৰ যদি মই আপোনালোকক এটা বেক ষ্টৰি দি আছোঁ বেক ষ্টৰি কি হৈছিলে কি চিৰাজউদ্দৌলাৰ যোনটো আৰ্মি আছিল ন দেট আৰ্মি ৱাজ ভেৰি পাৱাৰফুল ঠিক আছে ৰবাৰ্ট ক্লাইভৰ আৰ্মি একো চান্স নাছিলে দে ডি নট হেভ এনি চান্স এগেইনষ্ট চিৰাজউদ্দৌলাৰ আৰ্মি তো কেনেকৈ জিকিলে ব্ৰিটিছে আপোনালোকে চবে জানে কি বেটল অফ প্লাছে ব্ৰিটিছে জিকে ইভেঞ্চুৱেলি বাট কেনেকৈ জিকে ইজ বিকজ যোনখন বেটল অফ প্লাছে হয় তাৰ আগত চিৰাজউদ্দৌলাৰ যোনখন বহুত ইম্পৰ্টেণ্ট মিলিটাৰী কমাণ্ডাৰ মীৰ জাফৰে চিৰাজউদ্দৌলাক বিট্ৰে কৰিছিলে বিট্ৰে কৰি পেলাই কাৰ ছাইড লৈছিলে ব্ৰিটিছৰ ছাইড লৈছিল বিকজ চিৰাজউদ্দৌলাৰ আৰু মীৰ জাফৰৰ মাজত এটা ডিছক্ৰিপেঞ্চি আছিল বা আপুনি সিহঁতৰ মাজত এটা মিছআণ্ডাৰষ্টেণ্ডিং আছিল বা মিষ্ট্ৰাষ্ট আছিলে কি মীৰ জাফৰ ৱান্টেড টু বিকাম দ্য নৱাব অফ বেংগল এণ্ড চ' হি টুক দ্য ছাইড অফ ব্ৰিটিছ ইন দ্য ফাইট এগেইনষ্ট চিৰাজউদ্দৌলা ঠিক আছে ইণ্ডিয়াৰ যোনবিলাক ইণ্টাৰনেল পলিটিক্স হয় ন ইটোৱে সেইটোক ভাল নাপায় ইটোৱে সেইটোক ভাল নাপায় সেই বস্তুটোৰ এডভান্টেজ লৈছিলে ব্ৰিটিছে ঠিক আছে সেই বস্তুটোৰ এডভান্টেজ লৈছিলে ব্ৰিটিছে এণ্ড মীৰ জাফৰ basically betrayed Sirajuddaula in the fight and Mir Jafaৰৰ আণ্ডাৰত যোনটো আৰ্মি কণ্টিনজেণ্ট আছিলে সেইটো কেতিয়াও নাহিলেই চিৰাজউদ্দৌলাক হেল্প কৰিবৰ কাৰণে and as a result Sirajuddaula had to face defeat in front of the British সবে বুজি আছে and accordingly যেতিয়া Sirajuddaula হাৰিলে Sirajuddaula was captured he was killed and Mir Jafar was made the new Nawab by Robert Clive after the battle of Plassey ঠিক আছে ইয়ালৈকে চবে বুজি আছে এতিয়া বুজি থাকক কি বেটল অফ প্লাছেখন কিয় ইম্পৰ্টেণ্ট হয় আমি উই আৰ কামিং টু ডেট বহুত ইণ্টাৰেষ্টিং হয় বেটল অফ প্লাছে বহুত এটা ইম্পৰ্টেণ্ট বস্তু এটা ডিচাইড কৰে ইণ্ডিয়াত ঠিক আছে উই আৰ কামিং টু ডেট তাৰপিছত কি হয় যেতিয়া মীৰ জাফৰক সিহঁতি নৱাব বনাই দিয়ে তাৰপিছত ইভেঞ্চুৱেলি বেচিকলি ব্ৰিটিছে মীৰ জাফৰক কিয় নৱাব বনাইছিলে বিকজ দে ৱান্টেড আ পাপেট ৰুলাৰ মানে কি ব্ৰিটিছে যি ক'ব তাকে শুনিব হয়নে নাই মীৰ জাফৰক সিহঁতি ৰুলাৰ বনাইছে তো ব্ৰিটিছে যি ক'ব মীৰ জাফৰেতো সেইটোৱে শুনিব ৰাইট বাট মীৰ জাফৰৰ এটা পইণ্টৰ পিছত অশান্তি লগা হ'ল হয়নে চবৰে আমাৰ অশান্তি লাগিব যদি কোনোবাই আমাক কণ্ট্ৰল কৰি থাকে আমাৰ চবৰে অশান্তি লাগিব এণ্ড তেতিয়া মীৰ জাফৰৰো অশান্তি লগা হ'ল কি মোক কিয় কণ্ট্ৰল কৰিবি তহঁতি আমাক মোক কিয় কণ্ট্ৰল কৰিবি এণ্ড দেন মীৰ জাফৰ ষ্টাৰ্টেড টু ৰিভল্ট এগেইনষ্ট দ্য ব্ৰিটিছ এণ্ড যেতিয়া মীৰ জাফৰ ষ্টাৰ্টেড টু ৰিভল্ট এগেইনষ্ট দ্য ব্ৰিটিছ মীৰ জাফৰক গুচাই পেলাই সিহঁতি মীৰ কাছিম নামৰ মানুহ এজনক পাৱাৰত বহাইছিলে ঠিক আছে দেন কি হ'ব ধৰিলে মীৰ কাছিমক যদি বহালে মীৰ কাছিমকো ছেইম পাপেট ৰুলাৰ বনাব খুজিছিলে ব্ৰিটিছে মীৰ কাছিমৰো আফটাৰ আ পইণ্ট প্ৰব্লেম হ'ব ধৰিলে ব্ৰিটিছৰ লগত ঠিক আছে বিকজ ব্ৰিটিছে বহুত বেছি ইণ্টাৰফেয়াৰ কৰি আছিল ইণ্টাৰনেল পলিটিক্সৰ লগত তো মীৰ কাছিমৰো আফটাৰ আ পইণ্ট প্ৰব্লেম হ'ব ধৰিলে ব্ৰিটিছৰ লগত এণ্ড মীৰ কাছিম অলছ' ছেড কি নাও লেটছ ডু ছামথিং বিকজ মীৰ কাছিমো জানিছিলে কি যদি সি ব্ৰিটিছৰ লগত ডাইৰেক্টলি ইনভল্ভ হৈ যায় ডাইৰেক্টলি ব্ৰিটিছৰ এগেইনষ্টত ৰিভল্ট কৰে যেনেকৈ মীৰ জাফৰক গুচাইছিলে মীৰ কাছিমকতো গুচাই দিব পাৰে ন তো মীৰ কাছিম ৱাজ ভেৰি স্মাৰ্ট মীৰ কাছিমে কি ক'লে মই ডাইৰেক্টলি ইনভল্ভ নহওঁ ব্ৰিটিছৰ লগত ঠিক আছে মীৰ কাছিমে কি কৰিলে এটা কনফিডাৰেচি ফৰ্ম কৰিলে বা এটা এলায়েন্স ফৰ্ম কৰিলে কাৰ লগত এলায়েন্স ফৰ্ম কৰিলে উইথ দ্য নৱাব অফ আৱধ এণ্ড সেইখিনি সময়ৰ যোনজন মোগল এম্পায়াৰ আছিল শ্বাহ আলম টু দ্য মোগল এম্পায়াৰ অফ দ্যাট টাইম ঠিক আছে মীৰ কাছিমে গম পাইছিলে কি অকলে যদি মই এতিয়া ব্ৰিটিছক অপ'জ কৰিব যাওঁ ন ব্ৰিটিছ ইমান পাৱাৰফুল হয় মোক আৰামছে হাৰাই থৈ দিব হয়নে নহয় তো মীৰ কাছিম ৱাজ ভেৰি স্মাৰ্ট মীৰ কাছিম ভাবিলে কি লেটছ ফৰ্ম এন এলায়েন্স এটা গ্ৰুপ বনাই পেলাই ব্ৰিটিছক এটেক কৰোঁ তে সিহঁতি চাগে হাৰি থাকিব এণ্ড মই নিজৰ ফ্ৰীডম পাই যাম তো কাৰ লগত এলায়েন্সটো বনালে বেচিকলি উইথ দ্য নৱাব অফ আৱধ সেইখিনি সময়ত যোন নৱাব আছিল যেতিয়া সুজাউদ্দৌলা কনফিউজ নাখাবা হা চিৰাজউদ্দৌলা সুজাউদ্দৌলা বেলেগ হয় ঠিক আছে প্লাছ শ্বাহ আলম টু দ্য মোগল এম্পায়াৰ অফ দ্যাট টাইম বেচিকলি যদি মই ইণ্ডিয়া মেপখনত আকৌ পটককৈ চাওঁ বস্তুটো যোন দুখন ওচৰৰ নেইবাৰিং কাণ্ট্ৰিজ আছিল সেইকেইখনতেতো বনাব ন সেইখনৰ পৰাইতো এলায়েন্স ফৰ্ম কৰিব বেচিকলি দিছ ৱাজ বেংগল সেইখিনি সময়ত এণ্ড দিছ ৱাজ দ্য নৱাব অফ আৱধ গোটেই এম্পায়াৰখন ইয়াতে আছিল এণ্ড দিছ ৱাজ দ্য মোগল এম্পায়াৰ যোনটো ষ্ট্ৰং হোল্ড আছিলে তো এই তিনিখন মিলি পেলাই দে ৱান্টেড টু ফাইট এগেইনষ্ট দ্য কমন এনিমি ডেট ইজ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা কোন আছিলে ডেট ৱাজ ৰবাৰ্ট ক্লাইভ সেইখিনি সময়ত ৰবাৰ্ট ক্লাইভ গুচি গৈছিলে বাৰু উই আৰ কামিং টু ডেট ৰবাৰ্ট ক্লাইভ সেইখিনি সময়ত গুচি গৈছিলে দ্য কম্বাইণ্ড ফ'ৰ্চ অফ 40,000 ৱেৰ ডিফিটেড ইন বাক্সাৰ
The Battle of Buxar যোনখন হয়, the Battle of Buxar যোনখন হয় 22 October 1764 by Hector Munro, যোনখন ব্ৰিটিছ কমাণ্ডাৰ আছিলে সেইখিনি সময় Hector Munro led the British army against the combined alliances of Shujaud-Dowla, Shah Alam II and Mir Qasim. ঠিক আছে, and eventually এটা বস্তু চাই লোৱা কি only 7,000 troops was 7,000 troops defeated 40,000 troops, Indian troops with the Battle of Buxar. যোনটো এলায়েন্স আছিলে সেইটো বহুত বেছি পাৱাৰফুল আছিলে, হয়নে নহয়? বাট ষ্টিল অকল 7,000 ট্ৰুপছে 40,000 ট্ৰুপছক ইভেঞ্চুৱেলি বেটল অফ বক্সাৰত হাৰাই দিয়ে। এতিয়া হোৱাই ইজ নাও দ্য বেটল অফ প্লাছে এণ্ড দ্য বেটল অফ বক্সাৰ ভেৰি ইম্পৰ্টেণ্ট? বিকজ আফটাৰ দ্য বেটল অফ প্লাছে এণ্ড আফটাৰ দ্য বেটল অফ বক্সাৰ ব্ৰিটিছে গম পায় কি ইণ্ডিয়াত এতিয়া আমি কণ্ট্ৰল কৰিব পাৰিম, ইণ্ডিয়ান ৰুলাৰ্ছবিলাকক আমি হাৰাব পাৰিম, এণ্ড উই কেন কণ্ট্ৰল পাৱাৰ। So this is the answer to why and how the company that came only to trade in India becomes a company that wants to expand and consolidate their power in India. So I বুজি আছে সিহঁতি গম পালে কি ইণ্ডিয়াত আমি এতিয়া নিজৰ পাৱাৰ এষ্টাব্লিছ কৰিব লাগিব, বিকজ যদি আমি এনেকুৱা পপেট ৰুলাৰ বহাই থৈ দিওঁ ন, সিহঁতি আমাৰ এগেইনষ্টত ৰিভল্ট কৰিয়ে থাকিব, এণ্ড যিমান ৰিভল্ট কৰি থাকিব সিমান আমি আকৌ নতুন এটা নিজৰ নতুন এটা প্ৰব্লেম আমি ডেইলি বেচিছত ফেচ কৰি থাকিব লাগিব। তাতকৈ ভাল পাৱাৰখিনি আমি নিজৰ হাতত ৰাখোঁ। তো এই পাৱাৰখিনি নিজৰ হাতত ৰাখিবৰ কাৰণে এটা বহুত ইম্পৰ্টেণ্ট ট্ৰিটি চাইন হয় ইন 1765, that is the treaty of, মই পৰকে দেখাই দিছোঁ আপোনালোকক, that is the treaty of Allahabad. In 1765 a treaty is signed, that is the treaty of Allahabad after the battle of Buxar. I hope সবাই ইয়ালৈকে বুজি পাইছে কেনেকৈ ব্ৰিটিছে, প্ৰথম কুৱেশ্যনটোৰ আনচাৰ ইয়াতে আহি গ'ল কি কেনেকৈ ব্ৰিটিছে ইমান পাৱাৰফুল বনি গ'ল। A company that came only to trade now became so powerful. They wanted to establish their dominance in India. They wanted to establish an empire in India. I hope সবাই বুজিছে ইয়ালৈকে। যিমানজন মানুহে চাই আছে কিবা ডাউটছ আছে যদি ইয়ালৈকে আপোনালোকে মোক দিব পাৰে, কিবা কথা আছে আপোনালোকে মোক সুধিব পাৰে, মই চাই আছোঁ। Okay, now এটা আমি চাম দ্য ট্ৰিটি অফ আলাহাবাদ, যোনটো বহুত ইম্পৰ্টেণ্ট আছিল। কিয় ইম্পৰ্টেণ্ট আছিল? ৰবাৰ্ট ক্লাইভে সেইখিনি সময়ত দুটা ইম্পৰ্টেণ্ট ট্ৰিটি চাইন কৰিছিল। এটা সুজাউদ্দৌলাৰ লগত, হু ৱাজ দ্য নৱাব অফ আৱাধ এট দ্যাট টাইম, এণ্ড যোনজন মোগল এম্পায়াৰ আছিল শ্বাহ আলম II, দুজনৰ লগত বেলেগ বেলেগ ট্ৰিটি চাইন কৰিছিল, এণ্ড মীৰ কাছিমকতো গুচাই পেলাইছিল। কামিং টু দেট, ঠিক আছে। প্ৰথম সুজাউদ্দৌলাৰ লগত কি ট্ৰিটি চাইন কৰিছিল কি 50 লাখ ৱাৰ ইণ্ডেমনিটি টু দ্য ইষ্ট ইণ্ডিয়া কোম্পানী, তাৰ লগত এটা অফেন্সিভ এণ্ড ডিফেন্সিভ এলায়েন্স উইথ আৱাধ হেজ টু বি ৰেডি উইথ হেল্প ইষ্ট ইণ্ডিয়া কোম্পানী মিলিটাৰীলি। মানে বেচিকলি কি হয়, ইষ্ট ইণ্ডিয়া কোম্পানীক যদি কোনোবাই এটেক কৰে, আৱাধ হেজ টু কাম টু ৰেস্কিউ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী, ঠিক আছে। তাৰ লগতে ফ্ৰী ট্ৰেডিং ৰাইটছ ইন আৱাধ, কি আৱাধত যোনটো কাষ্টম ডিউটিজ আগতে দিব লগা হৈছিল ইষ্ট ইণ্ডিয়া কোম্পানী ট্ৰেড কৰিবৰ কাৰণে, এতিয়া সিহঁতে পইচা চইচা নিদিয়ে আৰু, বিকজ সিহঁতি ফ্ৰীতে কাষ্টম ডিউটিজ পে' নকৰাকৈ, টেক্স পে' নকৰাকৈ সিহঁতি ট্ৰেডিং কৰিব খুজিছিলে উইথ আৱাধ। তাৰ লগত সিহঁতি মোগল এম্পায়াৰৰ লগত কি চাইন কৰিলে, মোগল এম্পায়াৰক প্ৰথম ক'লে কি আলাহাবাদ এণ্ড কাৰা যোনটো দুটা এৰিয়া হয়, সেই দুটা এৰিয়া দি দিলে উইথ টু দি মোগল এম্পায়াৰ। তাৰ লগতে এতিয়া আলাহাবাদৰ যোনটো ফৰ্ট হয় তাতে মোগল এম্পায়াৰজনে হাউচ এৰেষ্টত থাকিব লাগিব। বেচিকলি তেওঁক এজন প্ৰিজনাৰ বনাই দিলে কি আপোনালোকে এই যোনটো ফৰ্ট হয় ন আলাহাবাদত, তাৰ বাহিৰত ওলাব নোৱাৰে, তাৰ বাহিৰত ওলাব কমপ্লিটলি বেন কৰি দিলে। অলছ' দিৱানী ৰাইটছ অফ বেংগল, বিহাৰ এণ্ড উৰিষ্যা ৱাজ গিভেন টু দি ইষ্ট ইণ্ডিয়া কোম্পানী। বুজি পাই আছে? বেচিকলি কি দিৱানী ৰাইটছ মানে কি? নাও উই আৰ কামিং টু দ্যাট ইজ নাও ভেৰি ইম্পৰ্টেণ্ট। নাও দিছ ইজ ৱাই আই কল দ্য ট্ৰিটি অফ আলাহাবাদ আ ভেৰি ইম্পৰ্টেণ্ট ট্ৰিটি, বিকজ দিৱানী ৰাইটছ মানে কি হয়? হোৱাট আৰ দিৱানী ৰাইটছ? আপোনালোকে এইটো বস্তু এটা নোট কৰি যাওক। দিৱানী ৰাইটছ মানে কি? দ্য ট্ৰিটি অফ আলাহাবাদ গেভ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী দ্য দিৱানী ৰাইটছ হুইচ ইজ দ্য টেক্স কালেক্টিং ৰাইটছ। বুজি পাইছে? মানে এতিয়া যোনকেইটা জেগা হয় অফ বেংগল, বিহাৰ এণ্ড উৰিষ্যা, তাৰ টেক্সখিনি ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কালেক্ট কৰিব পাৰিব, ঠিক আছে। তাৰ টেক্সখিনি ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কালেক্ট কৰিব পাৰিব। তো বেচিকলি ইষ্ট ইণ্ডিয়া কোম্পানী যোনটো এটা ট্ৰেডিং কোম্পানী আছিল ন, দে নাও গট এডমিনিষ্ট্ৰেটিভ পাৱাৰ্ছ অৰ পলিটিকেল পাৱাৰ্ছ। যোনটো টেক্স কালেক্টিং পাৱাৰ হয়, সেইটো কি পাৱাৰ হয়? পলিটিকেল পাৱাৰ। সিহঁতি এটা পলিটিকেল পাৱাৰ পাই গ'ল। তো সেইটো দিয়ে সিহঁতৰ মন বনি যায় কি এতিয়াতো আমি ইণ্ডিয়াত পাৱাৰ কেপচাৰ কৰিব পাৰিম।
এতিয়া আমি ইমান পাৱাৰফুল বনি গৈছোঁ ইণ্ডিয়াত কি আমি পাৱাৰ কেপচাৰ কৰিব পাৰিম ইণ্ডিয়াত তো দিছ ইজ ৱাই দ্য বেটল অফ বাক্সাৰ দ্য বেটল অফ প্লাছে এণ্ড দ্য ট্ৰিটি অফ Allahabad of 1765 is very important because this is what gave British the motive and the encouragement ki British ahi pelai India dominate koribo paribo India capture koribo paribo completely politically so I buji paise I hope so I buji paise this is why this is very important in the modern history's first part etu bostu bahut important hoy okay now let's move on yar pisot ahe এটা আৱাদক এটা বাফাৰ ষ্টেট বনাই দিয়ে এইখিনি মই পটক কৈ দিছোঁ আপোনালোকক আৱাদক এখন বাফাৰ ষ্টেট বনাই দিয়ে এগেইনষ্ট দ্য মাৰাঠাছ বিকজ সেইখিনি সময়ত মাৰাঠাছ ৱাজ ভেৰি পাৱাৰফুল উইল কাম টু ডেট উইল ষ্টাডি ডেট অলছ' এণ্ড দ্য মোগল অথৰিটি ৱাজ আউটৰাইটলি আপৰুভেড বিকজ আপোনালোকে গম পায় কি মোগল এম্পায়াৰজনক হাউচ এৰেষ্টত থৈ দিলে তো মোগল পাৱাৰ ক'ত থাকিলে ন বাচিয়েতো নাথাকিলে তো মোগল এম্পায়াৰজনক কমপ্লিটলি পাৱাৰৰ পৰা গুচাই দিয়ে অ'কে নাও উইল মুভ অন টু আ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট কি সেইখিনি সময়ত যোনজন বেংগলৰ গভৰ্ণৰ জেনেৰেল আছে গভৰ্ণৰ জেনেৰেল নহয় চৰি দ্য গভৰ্ণৰ আছিলে গভৰ্ণৰজনৰ কথা পঢ়িম ৱাৰেন হেষ্টিংছ হি বিকেম দি গভৰ্ণৰ অফ ফৰ্ট উইলিয়ামছ অফ বেংগল বিকজ আপোনালোকে জানে কি বেংগল ৱাজ দ্য ষ্ট্ৰং হোল্ড অফ দ্য ব্ৰিটিছ এণ্ড হি বিকেম দ্য গভৰ্ণৰ অফ ফৰ্ট উইলিয়াম যোনটো ব্ৰিটিছৰ ষ্ট্ৰং হোল্ড আছিলে ইট ৱাজ দ্য ষ্ট্ৰং হোল্ড অফ the British Empire of the British East India Company আপোনালোকে এনেকৈ মেইনছত লিখি আহিব আপোনালোকে ফুল মাৰ্কছ পাব ঠিক আছে এতিয়া আপোনালোকে কিছুমান কনচেপচুৱেল বস্তু বুজিব লাগিব লাহে লাহে উই আৰ কামিং টু ডেট ঠিক আছে বহুত ইম্পৰ্টেণ্ট বহুত ইণ্টাৰেষ্টিঙো হয় বাট আপোনালোকে যদি এইবিলাক বস্তু ইণ্ডিভিজুৱেলি পঢ়িব যায় ন মনৰ পৰা ওলাই যাব ঠিক আছে তো ফ'ল' কৰি যাওক লিখি যাওক মই কি কৈ আছোঁ হি লেড দ্য ষ্ট্ৰং ফাউণ্ডেশ্যনছ অফ দি কোম্পানী ৰুল ইন ইণ্ডিয়া তাৰ লগত দেখক এণ্ডেড দ্য ডুৱেল ছিষ্টেম ইন বেংগল এতিয়া হোৱাট ইজ দ্য ডুৱেল ছিষ্টেম ইন বেংগল নাও দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট মই যে ক'লোঁ কি ট্ৰিটি অফ এলাহাবাদে এটা দিৱানী ৰাইটছৰ পাৱাৰ দিলে দিৱানী ৰাইটছৰ পাৱাৰ কাক দিলে ইষ্ট ইণ্ডিয়া কোম্পানীক দিলে না হোৱাট ইজ দিছ ডুৱেল ছিষ্টেম ইন বেংগল আমি যদি শ্বৰ্টত বুজিব যাওঁ ন সেইখিনি সময়ত বেংগলত দুটা টাইপৰ পাৱাৰ আছিল এটা আছিল দ্য দিৱানী ৰাইটছ এণ্ড এটা আছিল দ্য ফৌজদাৰী ৰাইটছ অ'কে সেইখিনি সময়ত বেংগলত দুটা টাইপৰ ৰাইটছ আছিল ওৱান ইজ দ্য দিৱানী ৰাইটছ এণ্ড ওৱান ইজ দ্য ফৌজদাৰী ৰাইটছ না হোৱাট আৰ দ্য দিৱানী ৰাইটছ আপোনালোকে জানে দিছ আৰ দ্য টেক্স কালেক্টিং ৰাইটছ and faujdari rights are the rights according to local administration police local যোনবিলাক এডমিনিষ্ট্ৰেশ্যনৰ ডেইলি কাম হয় সেইবিলাক ৰাইটছ আছিল যোনটো আমি কওঁ কি যোনবিলাক লোকেল পুলিচৰ হৈ গ'ল বা লোকেল এডমিনিষ্ট্ৰেশ্যনৰ যোনটো ৰাইটছ হয় দেট ইজ দ্য ফৌজদাৰী ৰাইট তো সেইখিনি সময়ত কি হৈছিলে বেংগলত ইষ্ট ইণ্ডিয়া কোম্পানী গট দ্য দিৱানী ৰাইটছ বুলি আমি জানো ইষ্ট ইণ্ডিয়া কোম্পানী গট দ্য দিৱানী ৰাইটছ সিহঁতি বেচিকলি টেক্স কালেক্ট কৰিব পাৰিছিলে বাট ইষ্ট ইণ্ডিয়া কোম্পানী ৱাজ ভেৰি স্মাৰ্ট মই ব্ৰিটিছক এনেই স্মাৰ্ট বুলি নকওঁ সিহঁতি বহুত বেছি স্মাৰ্ট আছিলে সেইকাৰণে ইণ্ডিয়াক কেপচাৰ কৰিব পাৰিছিলে সিহঁতি হয়নে নহয় ব্ৰিটিছে কি কৰিলে বেচিকলি কি কৰিলে টেক্স কালেক্টিং ৰাইটছবিলাক নিজৰ হাতত ৰাখিলে টেক্স কালেক্টিং ৰাইটছবিলাক নিজৰ হাতত ৰাখিলে এণ্ড সিহঁতে কি কৰিলে এই যোনটো ফৌজদাৰী ৰাইটছ হয় ন যোনবিলাক ডেইলি মাথা মাৰা কাম হয় পুলিচৰ কাম লোকেল এডমিনিষ্ট্ৰেশ্যনৰ কাম ডেইলি ল' এণ্ড অৰ্ডাৰ জাষ্টিছৰ কাম এই কামখিনিৰ কাৰণে কি কৰিলে এজন পাপেট ৰুলাৰ নহয় এক্সেক্টলি এজন নৰ্মেল মানুহ এজন ইণ্ডিয়ান অৰিজিনৰ মানুহ এজনক এইখিনি পাৱাৰ দি দিলে বিকজ কিয় স্মাৰ্ট হয় ব্ৰিটিছখিনি কোনে ক'ব পাৰিব মোক কিয় স্মাৰ্ট হয় ব্ৰিটিছখিনি এইটো কাৰণেই স্মাৰ্ট হয় বিকজ ব্ৰিটিছখিনি গম পাইছিলে কি ডাইৰেক্টলি যদি ব্ৰিটিছে চব পাৱাৰ নিজৰ আণ্ডাৰত লৈ লয় ন মানুহখিনিয়ে সিহঁতৰ এগেইনষ্টত ৰিভল্ট কৰি দিব মানুহখিনিয়ে ক'ব কি সিহঁতি দেখোন বাহিৰৰ মানুহ আমাৰ চব পাৱাৰ দেখোন সিহঁতি লৈ ল'লে আমাৰ হাতত কি থাকিলেনো আমাৰ হাতত দেখোন একো পাৱাৰে নাথাকিলে আই হোপ চবে বুজি আছে হয়নে নহয় তো ব্ৰিটিছে কি কৰিলে সেইটো কাৰণে ব্ৰিটিছে এইটো কাৰণে কৰিলে কি যিমানখিনি পাৱাৰ্ছ আছে ন সেই পাৱাৰ্ছখিনি বহুত চালাকিলি নিজে দিৱানী ৰাইটছখিনি নিজৰ হাতত ৰাখিলে এণ্ড দ্য ফৌজদাৰী ৰাইটছ সিহঁতি দি দিলে এজন ইণ্ডিয়ান অৰিজিনৰ মানুহৰ হাতত বেচিকলি আনাদাৰ পাপেট ৰুলাৰ বাট কমপ্লিটলি ইম্পৰ্টেণ্ট ৰাইটছখিনি নিজৰ হাতত ৰাখিলে কমপ্লিট পাপেট ৰুলাৰ এজন বনোৱা নাই অকল কিছুমান ৰাইটছ ট্ৰান্সফাৰ কৰিছে আপোনালোকে দেখি আছে ব্ৰিটিছ কিমান স্মাৰ্ট আছিল সেইখিনি বাট ৱাৰেন হেষ্টিংছ আহি পেলাই কয় কি নাই এতিয়া এই চিষ্টেমটো এণ্ড কৰিব লাগিব বিকজ এই চিষ্টেমটো বহুত বেছি কনফিউজিং আছিলে সেইকাৰণে দে হেভ টু এণ্ড দ্য ডুৱেল ছিষ্টেম ইন বেংগল ঠিক আছে তো দে হেভ টু এণ্ড দ্য ডুৱেল ছিষ্টেম ইন বেংগল তাৰপিছত যোনটো এটা আপোনালোকে ট্ৰিটি অফ এলাহাবাদত এটা বস্তু দেখা পাইছে কি এটা এনুৱেল পে'মেণ্ট এটা ফিক্সড এনুৱেল পে'মেণ্ট এটা দিয়া হৈছিল একৰ্ডিং টু দ্য ট্ৰিটি অফ এলাহাবাদ টু দ্য মোগল এম্পায়াৰ দেট ইজ 26 lakhs ইমান ফেকচুৱেল বস্তু আপোনালোকে যাব নালাগে এটা ফিক্সড এনুৱেল পে'মেণ্ট দিয়া হৈছিলে সেইটো বস্তু বন্ধ কৰি দিয়ে এণ্ড হি অলছ' এষ্টাব্লিছ দ্য বৰ্ড অফ ৰেভিনিউ দিৱানী ৱৰ্কছ বিকজ দিৱানী ৰাইটছখিনি সদায় কালেক্ট কৰি থকা তাতে বহুত মাথা মৰা কাম হয়নে নহয় তো সেইটো কাৰণে তেওঁ এষ্টাব্লিছ কৰিছিল দ্য বৰ্ড অফ ৰেভিনিউ দেট ইজ দ্য দিৱানী ৱৰ্কছ অলছ' এপইণ্টেড কালেক্টৰ্ছ এণ্ড আদাৰ ৰেভিনিউ অফিচিয়েলছ টু কালেক্ট টেক্স বিকজ দিৱানী ৰাইটছখিনি এতিয়া আছিল ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত কমপ্লিটলি হয়নে আই হোপ চবে বুজি আছে কাৰোবাৰ কিবা ডাউট আছে বঢ়িয়াকৈ আপোনালোকে চেটত দিব পাৰে এতিয়া আপোনালোকে ভালকৈ মই লিখি থৈছোঁ দিৱানী ৰাইটছ মানে কি এণ্ড ফৌজদাৰী ৰাইটছ মানে কি ঠিক আছে তো চবে বুজি পাইছে দিৱানী ৰাইটছ কি হয় দেন লেটছ মুভ অন নেক্সট যোনজন ইম্পৰ্টেণ্ট গভৰ্ণৰ আহে বেংগলত তেওঁৰ নামটো আছিল লৰ্ড কৰ্ণৱালিছ
ঠিক আছে লৰ্ড কৰ্ণৱালিছে কোনখিনি ইম্পৰ্টেণ্ট ৰেভিনিউ ৰিফৰ্মছ আনিছিল এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ আনিছিল সেইখিনি বস্তু লিখা আছে ৰেভিনিউ ৰিফৰ্মছত চবতছে বেছি ইম্পৰ্টেণ্ট আছিল দ্য পাৰ্মানেণ্ট সেটেলমেণ্ট এতিয়া এইখিনি বস্তু মই অলপ বেলেগকৈ কভাৰ কৰিম বিকজ এতিয়া যদি মই পাৰ্মানেণ্ট সেটেলমেণ্ট বুজাব গুচি যাওঁ ন ঠিক আৰু এটা কমপ্লিট ডিফাৰেণ্ট ক্লাছ এটা গুচি যাব টপিকটো অলপ বদলি যাব লেটছ ষ্টে ইন দ্য টপিক লেটছ ফাৰ্ষ্ট আণ্ডাৰষ্টেণ্ড দ্য কনচেপ্টছ কি ব্ৰিটিছে নিজৰ পাৱাৰটো ইণ্ডিয়াত কেনেকৈ কনচলিডেট কৰিলে দেন আমি কিছুমান ব্ৰিটিছ পলিচিজৰ ওপৰত লাহেকৈ ডিছকাছ কৰিম হয়নে তাৰপিছতে যোনটো লৰ্ড কৰ্ণৱালিছ হয় লৰ্ড কৰ্ণৱালিছে হি ইজ ন'ন এজ দ্য ফাদাৰ অফ চিভিল ছাৰ্ভিচেছ ইন ইণ্ডিয়া হি ইজ ন'ন এজ দ্য ফাদাৰ অফ চিভিল ছাৰ্ভিচেছ ইন ইণ্ডিয়া বিকজ হি ব্ৰট ইন দ্য কৰ্ণৱালিছ কোড ঠিক আছে এতিয়া এইবিলাক কি হয় আমি অলপ ছেপাৰেট ভিডিঅ' এটা যোনবিলাক ব্ৰিটিছ পলিচি বুলি এটা ক্লাছ কৰিম আমি তাতে আমি এইবিলাক বস্তু ডিছকাছ কৰিম কি ব্ৰিটিছৰ কিছুমান পলিচিজ আছিল লাইক দ্য পাৰ্মানেণ্ট সেটেলমেণ্ট দ্য মাহলৱাৰী সেটেলমেণ্ট তো এইবিলাক আমি তাতে ডিছকাছ কৰিম ব্ৰিটিছৰ কি পলিচিজ আছিলে হয়নে নহয় অ'কে তাৰ লগতে আনিলে কিছুমান জুডিচিয়েল ৰিফৰ্মছ তাৰ লগতে আনিলে কিছুমান পুলিচ ৰিফৰ্মছ এজন বহুত ইম্পৰ্টেণ্ট আছিল লৰ্ড কৰ্ণৱালিছ নেক্সট মষ্ট ইম্পৰ্টেণ্ট গভৰ্ণৰ অফ বেংগল ঠিক আছে তাৰ লগত লেটছ মুভ অন এগেইন Let's move on now to the administrative reforms. Ki administrative reforms anisile? Administrative reforms anisile laid the foundation of the IAS by making appointment on the basis of merit in the civil services. Also ki korisile raise the salaries of the company servants to stop private trade and corruption. মই আগতে কৈছোঁ যোনবিলাক কোম্পানী ছাৰ্ভেণ্টছ আছিল ন সিহঁতি বহুত বেছি প্ৰাইভেট ট্ৰেডত এংগেজ কৰিছিলে সিহঁতি কাষ্টম ডিউটিছবিলাক দিয়া নাছিলে সিহঁতি প্ৰাইভেট ট্ৰেড বহুত কৰিছিলে তো কি কৰিলে কৰ্ণৱালিছে কি কৰিলে বেছিকলি সিহঁতৰ চেলাৰীবিলাক বঢ়াই দিলে তাকে এই প্ৰাইভেট ট্ৰেডটো কমিব পাৰে যদি চেলাৰী বেছি পায় সিহঁতি প্ৰাইভেট ট্ৰেডটো কমাব পাৰে হয়নে নহয় তো সেইটো বস্তুৰ কাৰণে প্ৰাইভেট ট্ৰেডটো কমাবৰ কাৰণে যোনটো প্ৰাইভেট ট্ৰেড চলি আছিল ইষ্ট ইণ্ডিয়া কোম্পানী অফিচিয়েলছবিলাকৰ মাজত সেই ট্ৰেডটো কমাবৰ কাৰণে চেলাৰীবিলাক বঢ়াব ধৰিলে হয়নে তাৰ লগত আপোনালোকে চাব পাৰে দি জুডিচিয়েল পাৱাৰ্ছ অফ দ্য কালেক্টৰ্ছ were taken away and only revenue খেতি কালেক্ট কৰিব পাৰিছে যোনবিলাক কালেক্টৰ্ছ আছিলে সিহঁতৰ আগতে বহুত পাৱাৰ্ছ আছিলে আগতে সিহঁতৰ এটা লোকেল কোৰ্টৰ পাৱাৰ্ছবিলাক সিহঁতৰ আণ্ডাৰত আছিলে আপোনালোকে ইমান ডিটেইলত যাব নালাগে ঠিক আছে তো সেইটো এতিয়া কি কৰিলে সি বেছিকলি ক'লে কি আপোনালোকে অকল ৰেভিনিউ কালেক্ট কৰিব পাৰিব ৰেভিনিউ নিদিলে পানিছ আপোনালোকে কৰিব নোৱাৰে আগতে কি আছিলে কি যদি কোনোবাই ৰেভিনিউ নিদিয়ে আই কুড অলছ' পানিছ দেট পাৰ্চন বাট এতিয়া মই পানিছ কৰিব নোৱাৰোঁ সেইজন মানুহ অ'কে আই হোপ সবাই বুজি আছে ইয়ালৈকে দেন লেটছ মুভ অন নাও এতিয়া এইখিনি পইণ্টত আপোনালোকৰ এটা বহুত ইম্পৰ্টেণ্ট বস্তু আছে মই আগতে ক্লিয়াৰ কৰি দিছোঁ আই হোপ সবে এইখিনি পৰ্চনৰ পৰা বহুত মন দিয়ক বিকজ এইখিনি পৰ্চনৰ পৰা মন কিয় দিব লাগে বিকজ এতিয়া কিছুমান এক্টছ পাছ কৰা গৈছিলে এটা আছিল ৰেগুলেটিং এক্ট এটা আছে চাৰ্টাৰ এক্ট তাৰপিছত আছে দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টছ দেন আছে দ্য ইণ্ডিয়ান কাউন্সিলছ এক্ট কিছুমান এক্ট পাছ কৰা গৈছিল বাই দি ব্ৰিটিছ পাৰ্লিয়ামেণ্ট অৰ দ্য ব্ৰিটিছ ক্ৰাউন টু ৰেগুলেট ছাম অফ দি এফেয়াৰ্ছ অফ দি ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড ইণ্ডিয়াৰ যোনবিলাক ফিউচাৰ পলিচি এক্টছ হয় ন সেইবোৰ চেঞ্জ কৰিবৰ কাৰণে কিছুমান এক্ট পাছ কৰা গৈছিল নাও ইফ আই চে যোনটো পিৰিয়ড আমি আজি পঢ়ি আছোঁ 1748 to 1857 সেই পিৰিয়ডটোৰ যদি চবতছে বেছি প্ৰবেবল কুৱেশ্যনছ ক'ৰবাৰ পৰা আহিব পাৰে ডেট ইজ দিছ part the acts the regulating act and the charter acts আপোনালোকে চাব পাৰে regulating act কিখন আছিলে এই regulating act and charter act যোন কিখন আছিল ন এই regulating act and charter act যোনটো টপিক হয় আমাৰ this is very important because ইয়াৰ পৰা আহিব পাৰে চবতছে বেছি কুৱেশ্যনছ এইটো টপিকৰ পৰা এই টাইম পিৰিয়ডটোৰ পৰা চবতছে বেছি কুৱেশ্যনছ এই regulating act and charter act কিখনৰ পৰাই আহিব পাৰে তো নাও আপোনালোকে যদি এতিয়া ইণ্ডিভিজুৱেলি পঢ়িব যায় কি এখন ৰেগুলেটিং এক্টত কি আছিল পিটছ এক্টত কি আছিল চাৰ্টাৰ এক্টত কি আছিল এই চাৰিখন চাৰ্টাৰ এক্ট আছে তো আপোনালোকে মনত ৰখা বহুত কনফিউজ হৈ যাব এটা কনফিউজন ক্ৰিয়েট হৈ যায় হয়নে আপোনালোকে মোক কওক হয়নে নহয় যিমানে চাই আছে আপোনালোকে মোক কওক কি আপোনালোকে যেতিয়া এইখিনি বস্তু পঢ়িছিলে বহুত বেছি কনফিউজ হৈ যায় হয়নে কি কেনেকৈ মনত ৰাখিম বিকজ ইমানখিনি বস্তুটো হৈছিলে তো কেনেকৈ আমি এইখিনি বস্তু মনত ৰাখিব পাৰিম হয়নে নহয় তো এইখিনিও পঢ়াটো বহুত এটা স্কিল এটা আছে এটা টেকনিক এটা আছে যোনটো আজি আমি কভাৰ কৰিম হয়নে তো এইখিনি বস্তু আমি কভাৰ কৰিম আজি আপোনালোকে মোক কওক কি আপোনালোকে পঢ়াত দিগদাৰী হয়নে নাই এইখিনি বস্তু আপোনালোকে ইণ্টাৰেষ্ট লৈ যদি বুজি পেলাই পঢ়ে এটা বস্তুৰ লগত এটা বস্তু লিংক কৰি পঢ়ে তে এই বস্তুখিনি বহুত বেছি ইণ্টাৰেষ্টিং হৈ যায় হয়নে অ'কে নাও লেটছ মুভ অন গৌতম মালিয়ে কুৱেশ্যন কৰিছা তোমালোকে আমাৰ যোনটো চেলছ টিম হয় তাৰ লগত কোঅৰ্ডিনেট কৰা এটা নম্বৰ দিয়া আছে আমাৰ মেইনছ ক্ৰেছ কোৰ্ছৰ এডভাৰটাইজমেণ্টত তাতে কণ্টেক্ট কৰা সব ইনফৰমেশ্যন তোমালোকে পাই যাবা ঠিক আছে অ'কে নাও লেটছ ষ্টাৰ্ট কি ৰেগুলেটিং এক্ট কেইখন আছে আপোনালোকে চাওক কি ৰেগুলেটিং এক্ট বেছিকলি দুখন আছে ঠিক আছে দেন আমাৰ আছে চাৰিখন চাৰ্টাৰ এক্ট এতিয়া আপোনালোকে যদি এইখিনি বস্তু ইণ্ডিভিজুৱেলি পঢ়িব যায় ন বহুত কনফিউজন ক্ৰিয়েট হ'ব বহুত কনফিউজন এইটো কাৰণেই ক্ৰিয়েট হ'ব বিকজ এইখিনি বস্তু বহুত বেছি কনফিউজিং হয় বহুত ইম্পৰ্টেণ্ট চেঞ্জেছ আনিছিলে এণ্ড আপোনালোকে লিংক কৰিব নাজানিব কি কেনেকৈ লিংক কৰিব লাগে বস্তুবিলাক মই এইটো কাৰণে আপোনালোকক হেল্প কৰিম কেনেকৈ লিংক কৰি এইবিলাক বস্তু পঢ়িব লাগে এবাৰ মই গেৰাণ্টি দিব পাৰোঁ এইখিনি বস্তু এবাৰ যদি আপোনালোকে এইখিনি বস্তু মোৰ মতে কেনেকৈ পঢ়াইছোঁ এনেকৈ পঢ়িলে আপোনালোকে কেতিয়াও নাপাহৰে কোনখন এক্টত কি হৈছিলে অ'কে
আই হোপ সবে এইখিনি বস্তু ভালকৈ মন দি চাওক, কাৰণ এইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট হয়। সবে পেন আৰু পেপাৰ লগত ৰেডি ৰাখক, ঠিক আছে। এতিয়া আমি এখনকৈ গোটেইখন এক্ট ষ্টাৰ্ট কৰিম। উইল ষ্টাৰ্ট ফ্ৰম দি ৰেগুলেটিং এক্ট অফ 1773। ইয়াৰটো চাই গৈ থাকক, 1773, দ্য ৰেগুলেটিং এক্ট অফ 1773। ইয়ালৈকে কাৰোবাৰ ডাউট আছে যদি পটককৈ দিয়ক চেটত, এণ্ড উই উইল কণ্টিনিউ ফ্ৰম দেৰ। আই ৱান্ট এভৰি ওৱান টু ইণ্টাৰেক্ট, ঠিক আছে। এইখিনি সময়ত আই ৱান্ট এভৰি ওৱান টু ইণ্টাৰেক্ট। অ'কে, এতিয়া বেচিকলি কি হৈছিলে কি মই আগতেও কৈছোঁ কি ইষ্ট ইণ্ডিয়া কোম্পানীৰ অফিচিয়েলছবিলাক যোনবিলাক আছিল ন, সিহঁতি দে ৱেৰ এংগেজড ইন প্ৰাইভেট ট্ৰেড, হয়নে? তো ইষ্ট ইণ্ডিয়া কোম্পানীৰ অফিচিয়েলছবিলাক বহুত বেছি কাৰাপ্ট আছিলে। অ'কে, কাৰাপ্ট আছিলে। তো নিয়মমতে যোনবিলাক এতিয়া আপোনালোকে জানে কি দিৱানী ৰাইটছো ইষ্ট ইণ্ডিয়া কোম্পানীয়ে পাই গৈছিলে, মানে কি টেক্স কালেক্টিং ৰাইটছো ইষ্ট ইণ্ডিয়া কোম্পানীয়ে পাই গৈছিলে। তো আপোনালোকে ভাবক সেইখিনি সময়ততো ইণ্ডিয়া কিমান বেছি ৰিচ আছিল, ঠিক আছে। ইণ্ডিয়াৰ ইকনমি কিমান বেছি হাই আছিলে, তো কিমান বেছি টেক্স চাগে সিহঁতি কালেক্ট কৰিছিলে, হয়নে নহয়? যেতিয়া সিহঁতি বহুত টেক্স কালেক্ট কৰিব ধৰিছিল ন, দেন ইভেঞ্চুৱেলি যোনবিলাক ইষ্ট ইণ্ডিয়া কোম্পানীয়ে নিয়মমতে টেক্সৰ এটা শ্বেয়াৰ দিব লাগে কাক? ব্ৰিটিছ ক্ৰাউনক বা ব্ৰিটিছ পাৰ্লিয়ামেণ্টখনক, হয়নে নহয়? বাট সিহঁতি সেইটো দিয়া নাছিল। কি হৈছিলে এইখিনি সময়ত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ব্ৰিটেইনত গৈ পেলাই এইটো কৈছিলে কি আমাৰ হাতততো পইচাই নাই, আমিতো বেংক্ৰাপ্ট হৈ গ'লোঁ, আমাৰ হাতততো পইচাই নাই। বাট অন দি আদাৰ হেণ্ড যোনবিলাক সেই কোম্পানীৰ অফিচিয়েলছ হয় সিহঁতি কৈছিলে কি অ' নাই আমিতো দেখোন আমাৰ সিহঁতি সেইবিলাক চব মিলিয়নিয়াৰ বনি গৈছিলে, সিহঁতি পাৰ্চনেল লাইফত সিহঁতি মিলিয়নিয়াৰ বনি গৈছিলে। বাট কোম্পানীটো এজ এ কোম্পানী ইষ্ট ইণ্ডিয়া কোম্পানী বিকেম বেংক্ৰাপ্ট, ঠিক আছে। তো যোনবিলাক ব্ৰিটিছৰ গভৰ্ণমেণ্ট আছিলে, ব্ৰিটিছৰ পাৰ্লিয়ামেণ্ট আছিল, দে গট ভেৰি কনফিউজ। দে ৱেৰ লাইক কি এইটো কেনেকৈ হ'ব পাৰে কি ব্ৰিটিছৰ ইষ্ট ইণ্ডিয়া কোম্পানী অফিচিয়েলছবিলাক দে আৰ বিকামিং মিলিয়নিয়াৰ্ছ এণ্ড কোম্পানীটো বেংক্ৰাপ্ট হৈ গৈছে, তো এনেকুৱা কেনেকৈ হ'ব পাৰে? দেন সিহঁতি গম পালে কি ইষ্ট ইণ্ডিয়া কোম্পানীৰ অফিচিয়েলছবিলাক বহুত বেছি কাৰাপ্ট হয়। ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ইণ্ডিয়াত বহুত বেছি পাৱাৰ পাই গৈছে, কোনটো পাৱাৰ পাই গৈছে? দ্য দিৱানী ৰাইটছ, হয়নে নহয়? বহুত বেছি পাৱাৰ পাই গৈছে। তো দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট ডিচাইডেড কি এতিয়া আমি কি কৰিব লাগিব, এতিয়া আমি এই ইষ্ট ইণ্ডিয়া কোম্পানীটোক কণ্ট্ৰল কৰিব লাগিব, বুজি আছে? এতিয়া আমি এই ইষ্ট ইণ্ডিয়া কোম্পানীটোক লাইনত আনিব লাগিব, কণ্ট্ৰল কৰিব লাগিব এণ্ড ৰেগুলেট কৰিব লাগিব। সেইকাৰণে আমি এতিয়া বহুত লছ পাছ কৰিম, সেইকাৰণে এইটোৰ নাম হয় দ্য ৰেগুলেটিং এক্টছ, বুজি আছে? মই আহিম চাৰ্টাৰে কিয় কয় সেইটো ইম্পৰ্টেণ্ট হয়। সেইকাৰণে এইটোক কয় দ্য ৰেগুলেটিং এক্ট। লজ ৱেৰ পাছ টু কণ্ট্ৰল দি এফেয়াৰ্ছ অফ দি ইষ্ট ইণ্ডিয়া কোম্পানী। তো কি ল পাছ কৰে এটা এটাকৈ আমি চাম, চাই গৈ থাকক। দ্য ফাৰ্ষ্ট ষ্টেপ টেকেন বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট টু ৰেগুলেট দি এফেয়াৰ্ছ অফ দি ইষ্ট ইণ্ডিয়া কোম্পানী, যোনটো মই অলৰেডি ক'লোঁ। এতিয়া সিহঁতি ফাৰ্ষ্ট কি কৰিলে, সিহঁতি আইডেণ্টিফাই কৰিলে কি কোম্পানীটোৰ কি কাম আছে ইণ্ডিয়াত। এতিয়া কোম্পানীটোৰ ইণ্ডিয়াত দুটা কাম আছে। হোৱাট আৰ দ্য টু থিংছ? ওৱান ইজ পলিটিকেল পাৱাৰ্ছ এণ্ড ওৱান ইজ এডমিনিষ্ট্ৰেটিভ পাৱাৰ্ছ অফ দি কোম্পানী। বেচিকলি বুজি পালে সিহঁতি কি ইষ্ট ইণ্ডিয়া কোম্পানী ইণ্ডিয়াত গৈ পেলাই পাৱাৰ্ছখিনি নিজৰ হাতত লৈ পেলাই বহি গৈছে। বেচিকলি কিহৰ পাৱাৰ্ছ? পলিটিকেল পাৱাৰ্ছ মানে কি? যোনবিলাক টেক্স কালেক্টিং পাৱাৰ্ছ আছে সেইবিলাক এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আছে। কি লছ বনাব এডমিনিষ্ট্ৰেশ্যনৰ সেইবিলাকো চব কাৰ হাতত আছে? ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আছে, বুজি আছে? এণ্ড সেইখিনি সময়ত মই অলৰেডি কৈছোঁ কি কোন আছিলে ষ্ট্ৰং হোল্ড, কোন আছিলে। সেইখিনি সময়ত যদি মই ইণ্ডিয়াৰ মেপ এখন এটা আঁকি লৈছোঁ, এক ছেকেণ্ড, চৰি। ইণ্ডিয়াৰ মেপ এখন মই এটা আঁকি লৈছোঁ, ঠিক আছে। তো সেইখিনি সময়ত ইণ্ডিয়া চবে দেখা পাই আছে, চবে দেখা পাই আছে। তো সেইখিনি সময়ত ইণ্ডিয়াত তিনিটা ষ্ট্ৰং চেণ্টাৰ অফ পাৱাৰ আছিল। এটা আছিল বেংগল, এটা আছিল বম্বে এণ্ড এটা আছিল মাদ্ৰাছ। তিনিটা জেগাতে এজন গভৰ্ণৰ আছিলে। ইয়াতে এজন গভৰ্ণৰ আছিল, ইয়াতে এজন গভৰ্ণৰ আছিল এণ্ড ইয়াতে এজন গভৰ্ণৰ আছিল। এতিয়া তিনিটা জেগাতে সিহঁতৰ কি পাৱাৰ্ছ আছিলে? সিহঁতৰ পাৱাৰ্ছ আছিল কি সিহঁতে টেক্স কালেক্ট কৰিব পাৰে, লজ বনাব পাৰে, হয়নে নহয়? ল বনাব পাৰে, সেইটো পাৱাৰো ইভেঞ্চুৱেলি সিহঁতৰ হাতত আহি গৈছিলে। এতিয়া আমি ইয়াতে আৰু এখন কাজিয়া ব্ৰিটিছৰ এংলো-মাইছ'ৰ ৱাৰ্ছ, সেইখিনিও আমি পঢ়িম ইয়াতে, ঠিক আছে? সেইখিনিও আমি ইয়াতে পঢ়িম। নেক্সট আমাৰ আহি আছে সেইখিনি, সেইটো টপিক আমাৰ আহি আছে, ঠিক আছে? তো ব্ৰিটিছে এতিয়া কি কৰিব পাৰে? এইখিনি জেগাত লজ বনাব পাৰে। লজ বনাব পৰা পাৱাৰটোক আমি কি পাৱাৰ বুলি কওঁ? লেজিছলেটিভ পাৱাৰ্ছ বুলি কওঁ, হয়নে? কি পাৱাৰ বুলি কওঁ? লেজিছলেটিভ পাৱাৰ্ছ বুলি কওঁ। এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীক যেতিয়া আমি কণ্ট্ৰল কৰিব লাগে, আমি কেনেকৈ কণ্ট্ৰল কৰিম? আপোনালোকে মোক এনেই কওকচোন, চেটত যদি কোনোবাই চাই আছে ভালকৈ, আপোনালোকে মোক কওকচোন কি কেনেকৈ আমি ইষ্ট ইণ্ডিয়া কোম্পানীক কণ্ট্ৰল কৰিম। এতিয়া মই নিজকে ভাবক আমি এতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টৰ অফিচিয়েলছ হয়, ঠিক আছে? আমি গম পাইছোঁ কি আমাৰ যোনটো কোম্পানী আমি ইণ্ডিয়াত পঠাইছোঁ দেট ইজ নট লিছনিং টু আছ, আমাৰ কথা সিহঁতি শুনি থকা নাই, ঠিক আছে? তো এতিয়া আমি সেই কোম্পানীটোক কেনেকৈ কণ্ট্ৰল কৰিম, কেনেকৈ কণ্ট্ৰল কৰিব পাৰিম? কি কৰিলে আমি সেই গোটেই কোম্পানীটো কণ্ট্ৰলত আহিব? কি কৰিব লাগিব আমি কণ্ট্ৰল কৰিবৰ কাৰণে?
ঠিক আছে আপোনালোকে মোক কওক কি কৰিলে আমি সেই কোম্পানীটোক কণ্ট্ৰল কৰিব পাৰিম কোনটো বস্তু আমি কৰিব লাগিব যাতে সেই কোম্পানীটোক কণ্ট্ৰল এটা হওক বিকজ সিহঁতৰ হাতত এতিয়া বহুত পাৱাৰ্ছ আছে সিহঁতৰ হাতত বহুত পাৱাৰ্ছ আছে সিহঁতি ল মেকিং পাৱাৰ্ছ আছে টেক্স কালেক্টিং পাৱাৰ্ছ আছে চব পাৱাৰ্ছ সিহঁতৰ হাতত আছে এতিয়া আমি সেইটোৰ ওপৰত নিজৰ কণ্ট্ৰলটো এষ্টাব্লিছ কেনেকৈ কৰিম যিমানে চাই আছে সিহঁতি কওক কি কেনেকৈ আমি সেই বস্তুটো এষ্টাব্লিছ কৰিম বেসিক্যালি আমি সেইখিনি সময়ত যদি সিহঁতক কণ্ট্ৰল কৰিব লাগে ন আমি কি কৰিব লাগিব আমি কিছুমান এটা পইণ্ট অফ কণ্টেক্ট বনাব লাগিব আমি এজন মানুহ হাতত পাৱাৰ দিব লাগিব এতিয়া কি হৈ আছে পাৱাৰটো ডিভাইড হৈ আছে বিটুইন বেংগল বম্বে এণ্ড মাদ্ৰাছ মানে নহয় তিনিটা জেগাত তিনিজন ইম্পৰ্টেণ্ট গভৰ্ণৰ আছে তিনিজনকেতো কণ্ট্ৰল কৰা ইজি নহয় এজনকে পৰা নাই কণ্ট্ৰল কৰিব সিহঁতি তো তিনিজনক কেনেকৈ কণ্ট্ৰল কৰিব সিহঁতি তো সেই বস্তুটো ইমান ইজি নহয় ন তো বেসিক্যালি সিহঁতি কি কৰিলে সিহঁতি ক'লে কি লেটছ ডু ওৱান থিং লেটছ ষ্টাৰ্ট দ্য প্ৰচেছ অফ centralization মই কি কৈ আছোঁ দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন মই যি কৈ আছোঁ আপোনালোকে এক্সাক্টলি সেনেকৈ লিখক দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন অ'কে চেণ্ট্ৰেলাইজেশ্যন মানে কি এতিয়া মই কি কৰিম এই যোনজন গভৰ্ণৰ আছে ন বম্বেৰ যোনজন গভৰ্ণৰ আছে এণ্ড মাদ্ৰাছৰ যোনজন গভৰ্ণৰ আছে তেওঁৰ হাতত কি পাৱাৰ্ছ আছে লেজিছলেটিভ পাৱাৰ্ছ আছে এণ্ড এক্সিকিউটিভ পাৱাৰ্ছ আছে হয়নে নহয় লেজিছলেটিভ পাৱাৰ্ছ আছে এণ্ড এক্সিকিউটিভ পাৱাৰ্ছ আছে হয়নে নহয় লেজিছলেটিভ পাৱাৰ্ছ মানে কি পাৱাৰ্ছ ল মেকিং পাৱাৰ্ছ ল বনাব পৰা পাৱাৰ এক্সিকিউটিভ পাৱাৰ্ছ মানে লটো ইমপ্লিমেণ্ট কৰিব পৰা পাৱাৰ্ছ হয়নে নহয় চবৰে আছে বেংগলৰ জনৰো আছে এতিয়া সিহঁতি ক'লে কি এই তিনিজনৰ হাতত যদি ইমান পাৱাৰ থাকে ন প্ৰব্লেম আছে আমি চবকে ইণ্ডিভিজুৱেলি কণ্ট্ৰল কৰিব লাগিব তো লেটছ ডু ওৱান থিং গোটেই পাৱাৰ্ছখিনি আমি এজন মানুহৰ হাতত দি দিওঁ বুজি পাই আছে গোটেই পাৱাৰ্ছখিনি আমি এজন মানুহৰ হাতত দি দিওঁ কাৰ হাতত দিব তো বেচিকলি বেংগল সেইখিনি সময়ত ষ্ট্ৰং হ'ল আছিলে ব্ৰিটিছৰ হয়নে নহয় লেটছ ডু ওৱান থিং এই লেজিছলেটিভ পাৱাৰ্ছখিনি ন যোনটো এই ল মেকিং পাৱাৰ্ছ হয় সেই পাৱাৰ্ছখিনি আমি দি দিওঁ গভৰ্ণৰ অফ বেংগলক মানে বেচিকলি গভৰ্ণৰ অফ বম্বেৰ লেজিছলেটিভ পাৱাৰ্ছখিনি বাৰে বাৰে মই কৈ আছোঁ লেজিছলেটিভ পাৱাৰ্ছখিনি কাক দি দিলে বেংগলৰ গভৰ্ণৰজনক দি দিলে বুজি পাই আছে তো লেজিছলেটিভ পাৱাৰ্ছখিনি যেতিয়া বেংগলৰ গভৰ্ণৰজনে পাই গ'ল কি হৈ গ'ল দিছ ৱাজ দ্য ষ্টাৰ্টিং অফ দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন What is the process of centralization? মই কি কৈ started, did not end. They started the process of centralization. They started giving the legislative powers of the governors of Bombay and Madras to the governor of Bengal. And that is why he became, from the governor of Bengal, he became the governor general of Bengal. বুজি আছে? So that is why he became, from the governor of Bengal, he became the governor general of Bengal, because now এজন মানুহৰ হাতত গোটেই legislative powers খিনি আহি গ'ল ঠিক আছে এজন মানুহৰ হাতত গোটেই legislative powers খিনি eventually আহি গ'ল that is why he became the governor general of Bengal আপোনালোকে ইয়াতে চাব পাৰে that is why he became the governor general of Bengal because এজন মানুহৰ হাতত গোটেই legislative powers খিনি কি powers legislative powers বাৰে বাৰে কৈ আছোঁ legislative powers খিনি আহি গ'ল ঠিক আছে তাৰ লগতে গভৰ্ণৰ জেনেৰেল অফ বেংগল যেটা বনি গ'ল তেওঁ এটা বহুত ইম্পৰ্টেণ্ট মানুহ এজন হয় নাও তেওঁ কি দিলে তেওঁক দিলে লগত এটা এক্সিকিউটিভ কাউন্সিল বিকজ তেওঁ ল বনালেইতো নহ'ব ন লখিনিটো এক্সিকিউটিভ কৰিব লাগিব কোনোবাই লখিনিটো কোনোবাই ইমপ্লিমেণ্টো কৰিব লাগিব ইমপ্লিমেণ্ট কৰিবৰ কাৰণে তেওঁক কি দিলে তেওঁক দিলে এটা এক্সিকিউটিভ কাউন্সিল আৰু চাৰিজন মানুহ থকা এটা এক্সিকিউটিভ কাউন্সিল দিলে তেওঁক এছিষ্ট কৰিবৰ কাৰণে ল মেকিং প্ৰচেছটোত অলসো কি কৰিলে যোনবিলাকে কোম্পানীবিলাকৰ যোনবিলাকে সাৰ্ভেণ্টছবিলাক আছে ন যোনে প্ৰাইভেট ট্ৰেড কৰি আছে সেই প্ৰাইভেট ট্ৰেড কৰা প্ৰচেছটো কমপ্লিটলি বেন কৰি দিলে এটা কোম্পানীৰ সাৰ্ভেণ্টছবিলাকে কোম্পানীৰ অফিচিয়েলছবিলাকে কি কৰিব লাগিব বেন কৰিব নিজৰ প্ৰাইভেট ট্ৰেডটো কৰিব নোৱাৰে ভালকৈ চাই লওক এটা লিখা আছে prohibited the servants of the company from engaging in private trade বুজি পালে এটো ফাৰ্স্ট অ্যাটেম্পট আছিল বাই দ্য ব্ৰিটিছ পাৰ্লিমেণ্ট কি এতিয়া আমি কন্ট্ৰোল কৰিব লাগিব ইষ্ট ইণ্ডিয়া কোম্পানীৰ এফেয়াৰ্ছখিনি ইণ্ডিয়াত কেনেকৈ কন্ট্ৰোল কৰিম কি ইষ্ট ইণ্ডিয়া কোম্পানী প্ৰথমটো আমি কি কৰিম গোটেই পাৱাৰ্ছখিনি লেজিছলেটিভ পাৱাৰ্ছ অফ দ্য গভৰ্ণৰ্ছ এজন মানুহৰ হাতত দি দিম দ্যাট ইজ দ্য ষ্টাৰ্টিং অফ দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন কি এতিয়া আমি কি কৰিম চেণ্ট্ৰেলাইজেশ্যন মানে কি হয় কোনে ক'ব পাৰিব মোক চেণ্ট্ৰেলাইজেশ্যন মানে কি চেণ্ট্ৰেলাইজেশ্যন ইজ বেচিকলি ষ্টাৰ্টিং দ্য প্ৰচেছ অফ কলনাইজেশ্যন বুজি আছে কলনি মানে কি এজন মানুহৰ হাতত পাৱাৰ থাকিব হয়নে নহয় কাৰ হাতত পাৱাৰ থাকিব এখন ফৰেন পাৱাৰে ইণ্ডিয়াত আহি পেলাই কণ্ট্ৰল ইণ্ডিয়াখন নিজৰ আণ্ডাৰত লৈ লৈছে মানে কি ইণ্ডিয়াখনক বেচিকলি এটা কলনি বনাব পলিটিকেল কলনি বনাব ট্ৰাই কৰি আছে বুজি আছেনে
পলিটিকেল কলনি মানে কি দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন চেণ্ট্ৰেলাইজেশ্যন মানে কি এজন মানুহৰ হাতত পাৱাৰ থাকিব এণ্ড দ্যাট ইজ দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল দ্যাট ইজ ৱাই হি ইজ নন এজ দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল কোনোবাই যদি আপোনালোকক সোধে ৱাই ইজ দ্য গভৰ্ণৰ অফ বেংগল হাউ ডিড হি বিকাম দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল দিছ ইজ দি আনচাৰ আই হোপ সবাই বুজি আছে দেন মুভিং অন সবাই বুজি পালে 1770 এক্ট ৰেগুলেটিং এক্টখন কি আছিলে কিয় আছিল এখন ইম্পৰ্টেণ্ট দেন কি হ'ল দেন আই হোপ সবাই বুজি আছে সবাই এটা থামছ আপ দিব পাৰে বঢ়িয়াকৈ সবে এটা থামছ আপ বঢ়িয়াকৈ দিব পাৰে সবে ইয়ালৈকে বুজি পাইছে যদি বঢ়িয়া এটা থামছ আপ দি দিয়ক মই অলপ মটিভেশ্যন পাওঁ কণ্টিনিউৱাছলি কৰি আছোঁ কিমানজন মানুহ আছে জাষ্ট গিভ মি 1 সেকেণ্ড মই অলপ পানী খাই লওঁ ওকে নাও 1773 যেতিয়া ৰেগুলেটিং এক্টখন পাছ কৰা গ'ল ন 1773 যেতিয়া ৰেগুলেটিং এক্টখন পাছ কৰা গ'ল তাৰপিছত ব্ৰিটিছ গভৰ্ণমেণ্টে গম পালে কি এইখন পাছ কৰি একো লাভ হোৱা নাই বুজি আছে কি এইখন পাছ কৰি একো লাভ হোৱা নাই ইষ্ট ইণ্ডিয়া কোম্পানীক আমি এতিয়াও কণ্ট্ৰল কৰিব পৰা নাই বিকজ লেজিছলেটিভ পাৱাৰবিলাক এতিয়াও গৈহে আছে মই কি কৈছিলোঁ ষ্টাৰ্টেড ডিড নট এণ্ড ষ্টাৰ্টেড এতিয়া লেজিছলেটিভ পাৱাৰছবিলাক এতিয়াও গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ হাতত গৈহে আছিলে কমপ্লিটটো হোৱা নাছিল ন তো বেচিকলি কি হৈছে কোম্পানীৰ যোনবিলাক অফিচিয়েলছ আছে সিহঁতিও প্ৰাইভেট ট্ৰেড কৰি আছে হয়নে নহয় সিহঁতিও টেক্স কালেক্ট কৰি আছে তো সিহঁতৰ হাতত যোনটো ৰেভিনিউ ইনফ্ল' হয় ন যিমান পইচা সিহঁতৰ হাতত আহি আছে সেইটো বহুত বেছি আহি আছে এতিয়াও সিহঁতি যিমান পইচা দিব লাগে ব্ৰিটিছ গভৰ্ণমেণ্টখনক দিয়া নাই তো বেচিকলি সেইখিনি সময়ত যোনজন ব্ৰিটিছৰ প্ৰাইম মিনিষ্টাৰ আছিল পিটছ দ্য য়াংগাৰ হি ছেড কি লেটছ ডু ওৱান থিং ইষ্ট ইণ্ডিয়া কোম্পানী আমাৰ কথা শুনি থকা নাই সিহঁতি আমাক চিৰিয়াছলি লোৱা নাই লেটছ ডু ওৱান থিং লেটছ টেক আৱে দেয়াৰ পাৱাৰ বুজি আছে যোনটো পলিটিকেল পাৱাৰ আমি ৰেকগনাইজ কৰিছিলোঁ ন ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত কি পাৱাৰ আছে দুটা ধৰণৰ পাৱাৰ আছে এটা পাৱাৰ কি বুলি কওঁ আমি পলিটিকেল পাৱাৰ টেক্স কালেক্টিং পাৱাৰ্ছ এণ্ড এটা আছে কমাৰ্চিয়েল পাৱাৰ্ছ ট্ৰেড ৰিলেটেড যোনবিলাক ৰাইটছ আছে সিহঁতৰ হাতত ট্ৰেড ৰিলেটেড যিমানবোৰ বস্তু আছে সিহঁতৰ ৰয়েল চাৰ্টাৰখন সিহঁতৰ হাতত আছে তো বেচিকলি সিহঁতি এই পাৱাৰ্ছখিনি সিহঁতি ক'লে কি লেটছ ডু ওৱান থিং লেটছ নাও টেক আৱে দেয়াৰ পাৱাৰ্ছ কেনেকৈ টেক আৱে দেয়াৰ পাৱাৰ্ছ লেটছ ডু ওৱান থিং লেটছ টেক আৱে দেয়াৰ পাৱাৰ্ছ সেইকাৰণে সিহঁতি কি কৰিলে প্ৰথম সিহঁতি they distinguished between the political and the commercial powers of the East India Company ঠিক আছে বেচিকলি কি কৰিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত যিমানখিনি পাৱাৰ্ছ আছিলে কি পাৱাৰ্ছ আছিলে এটা আছিল পলিটিকেল পাৱাৰ্ছ আৰু এটা আছিল কমাৰ্চিয়েল পাৱাৰ্ছ না হোৱাট আৰ দ্য পলিটিকেল পাৱাৰ্ছ that is the tax collecting powers and commercial powers are the trade related powers তো পিটছ দ্য য়াংগাৰে ক'লে কি লেটছ ডু ওৱান থিং ইষ্ট ইণ্ডিয়া কোম্পানীয়ে আমাৰ কথাখিনি চিৰিয়াছলি লৈ থকা নাই তো লেটছ ডু ওৱান থিং লেটছ টেক আৱে দেয়াৰ পলিটিকেল পাৱাৰ্ছ কমপ্লিটলি এই গোটেই পলিটিকেল পাৱাৰ্ছখিনি আমি এটা ঝাটকাত লৈ গুচি যাওঁ সিহঁতৰ পৰা কেনেকৈ লৈ গুচি যাব সেইটো ইমান ইজি নহয় ন তো লৈ যাবৰ কাৰণে সিহঁতি কি কৰিলে দুটা বস্তু বনালে ওৱান ইজ দ্য কোৰ্ট অফ ডাইৰেক্টৰ্ছ এণ্ড ওৱান ইজ দ্য বৰ্ড অফ কণ্ট্ৰল দুটা বস্তু বনালে ওৱান এই পলিটিকেল পাৱাৰ্ছখিনি কাৰ হাতত দিলে বৰ্ড অফ কণ্ট্ৰল বুজি আছে board of control will be directly under the British government and এই যোনটো কমাৰ্চিয়েল পাৱাৰ্ছ হয় ন এইখিনি কমাৰ্চিয়েল পাৱাৰ্ছ দিলে under the court of directors which will be under the East India Company তো আপোনালোকে বুজি পালে কি ডাইৰেক্টলি এটা ঝাটকাত গোটেই আধা পাৱাৰটো ইষ্ট ইণ্ডিয়া কোম্পানী গুচিয়ে গ'ল পলিটিকেল পাৱাৰ্ছটো যিমানখিনি টেক্স কালেক্টিং পাৱাৰ্ছ আছে এতিয়াও সিহঁতৰ হাততে আছে টেকনিকেলি বাট গোটেই পাৱাৰ্ছখিনিতে কোনে কণ্ট্ৰল কৰিব ব্ৰিটিছ গভৰ্ণমেণ্টখনে কণ্ট্ৰল কৰিব বুজি আছে যিমানখিনি পাৱাৰ সিহঁতৰ আছে সেইখিনি কোনে কণ্ট্ৰল কৰিব এতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টখনে কণ্ট্ৰল কৰিব এটা ঝাটকাত সিহঁতৰ আধা পাৱাৰ্ছটো লৈ গুচি গ'ল হয়নে নহয় অলছ' ইষ্ট ইণ্ডিয়া টেৰিটৰিজ ইষ্ট ইণ্ডিয়া কোম্পানীৰ টেৰিটৰিজ ৱেৰ ফাৰ্ষ্ট টাইম কল্ড ব্ৰিটিছ পজেশ্যনছ সিহঁতক ৰিমাইণ্ড কৰিলে কি তহঁতি যে এই টেৰিটৰিবিলাক কেপচাৰ কৰি বহি আছ ন এইবিলাক তহঁতৰ নহয় এইবিলাক আমাৰ হয় বুজি আছে এইবিলাক ব্ৰিটিছ পজেশ্যনছ হয় ইউ আৰ জাষ্ট কেপচাৰিং দিছ টেৰিটৰি ইন ট্ৰাষ্ট অফ দ্য ব্ৰিটিছ ক্ৰাউন বুজি আছে সিহঁতক মনত পেলালে সিহঁতক বেচিকলি শ্ব' অফ ডমিনেঞ্চ শ্ব' অফ অথৰিটি সিহঁতৰ ওপৰত অথৰিটি বনালে কি তহঁতি যে আমাক চিৰিয়াছলি লোৱা নাই ন উই আৰ জাষ্ট টেকিং অফ ইয়ৰ পাৱাৰ্ছ
যিমান পাৱাৰ্ছ আছে আমি এটা ঝাটকাত তহঁতৰ গোটেই পলিটিকেল পাৱাৰ্ছ টেক্স কালেক্টিং পাৱাৰ্ছ কাৰ হাতত দি দিলে ব'ৰ্ড অফ কণ্ট্ৰলৰ হাতত দি দিলে হুইচ উইল বি ডাইৰেক্টলি আণ্ডাৰ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট আই হোপ চবে বুজি আছে তো দেখা পালে নে কি হ'ল কি হৈ গ'ল ইয়াতে কি ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিমান টেক্স কালেক্টিং পাৱাৰ্ছ আছিল ন এক ঝাটকাতটো গুচি গ'ল হয়নে নহয় এতিয়া হাতত কি থাকিলে সিহঁতৰ হাতত থাকিলে অকল কমাৰ্চিয়েল পাৱাৰ্ছ দেট ইজ দ্য ট্ৰেড ৰিলেটেড পাৱাৰ্ছ বুজি আছে টেক্স কালেক্টিং পাৱাৰ্ছ সিহঁতৰ হাতৰ পৰা কমপ্লিটলি গুচি গ'ল নিয়মমতে সিহঁতেও টেক্স কালেক্ট কৰি আছিল সিহঁতে টেক্স কালেক্ট কৰি আছিল বাট কি হ'ল সিহঁতে এতিয়া সেই পাৱাৰ্ছখিনি ডাইৰেক্টলি ব্ৰিটিছ ক্ৰাউনে মনিটৰ কৰিব পাৰিব যোন ডাইৰেক্ট কণ্ট্ৰল আছিল ইষ্ট ইণ্ডিয়া কোম্পানীৰ টেক্সৰ ওপৰত টেক্স কালেকশ্যনৰ ওপৰত সেইটো কমপ্লিটলি গুচি গ'ল বুজি আছে okay সবাই বুজি আই হোপ সবাই বুজি আছে ইয়ালৈকে 1774 কি হ'ল পিটছ দ্য এক্টত কি হ'ল এতিয়া আমাৰ কি ষ্টাৰ্ট হয় ইয়াৰ পিছত ষ্টাৰ্ট হয় দ্য চাৰ্টাৰ এক্টছ ঠিক আছে এতিয়া আপোনালোকে গম পালে কি 1774 পিটছ এক্টত কি হ'ল দেন আমাৰ ষ্টাৰ্ট হয় দ্য চাৰ্টাৰ এক্ট এতিয়া চাৰ্টাৰ এক্ট বুলি কিয় কওঁ আমি ৰেগুলেটিং এক্ট বুলি কিয় নকওঁ এই দুখনটো আছিল ৰেগুলেটিং এক্ট হয়নে নহয় ৰেগুলেট কৰিব বনাইছিলে এতিয়া আপোনালোকে ভালকৈ বুজক কি হ'ল পিটছ এক্টত কি হ'ল পিটছ এক্টত এইটোৱে হ'ল কি ইষ্ট ইণ্ডিয়া কোম্পানীৰ পলিটিকেল পাৱাৰ্ছ কিন্তু কমপ্লিটলি গুচিয়ে গ'ল ন তো এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীক ৰেগুলেট কৰিব ইমান এটা দৰকাৰী নাছিলে কিয় দৰকাৰী নাছিলে বিকজ আধা পলিটিকেল পাৱাৰ্ছটো হাতত গুচিয়ে গ'ল আধা পাৱাৰ্ছটো হাতত গুচিয়ে গ'ল এতিয়া সিহঁতৰ হাতত কি পাৱাৰ্ছ আছে কমাৰ্চিয়েল পাৱাৰ্ছ আছে আই হোপ সবেই এতিয়া অলপমান ইণ্টাৰেক্ট কৰক ঠিক আছে মই অলপ এতিয়া ইণ্টাৰেকশ্যন কৰিব খুজিছোঁ মানুহৰ লগত আপোনালোকে কিমান হিষ্ট্ৰী কিমান ডিটেইলত পঢ়িছে ঠিক আছে যিমানজন মানুহ আছে প্লিজ ট্ৰাই টু ইণ্টাৰেক্ট উইথ মি এতিয়া কি হ'ল এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত কি ৰাইটছ আছে এতিয়া মই মানে লেকচাৰ দি মই অলপ বৰ হৈ যাওঁ ন হয়নে নহয় তো আই ৱান্ট টু ইণ্টাৰেক্ট উইথ ইউ গাইজ কি আপোনালোকে কওক মোক কি এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত কি ৰাইটছবোৰ বাকী আছে হয়নে নহয় কোনটো পাৱাৰ্ছ বাকী আছে অনলি কমাৰ্চিয়েল পাৱাৰ্ছ বাকী আছে হয়নে নহয় কমাৰ্চিয়েল পাৱাৰ্ছবিলাক কোনবিলাক পাৱাৰ্ছ হয় ট্ৰেড ৰিলেটেড পাৱাৰ্ছ হয়নে কমাৰ্চিয়েল পাৱাৰ্ছবিলাক কি পাৱাৰ্ছ হয় ট্ৰেড ৰিলেটেড পাৱাৰ্ছ বুজি আছে তো এতিয়া এই ট্ৰেড ৰিলেটেড পাৱাৰ্ছবিলাক কি কাৰণে হয় যোনবিলাক ট্ৰেড ৰিলেটেড পাৱাৰ্ছ হয় এতিয়া ইষ্ট যোনটো ব্ৰিটিছ গভৰ্ণমেণ্ট হয় সিহঁতি অকল এই ট্ৰেড ৰিলেটেড পাৱাৰ্ছবিলাকক কণ্ট্ৰল কৰিব লাগিব হয়নে সেইখিনিও নিজৰ কণ্ট্ৰলত ল'ব লাগিব সেইটো কাৰণে সিহঁতক ইমান ৰেগুলেট কৰি থকা দৰকাৰ নাই ট্ৰেড ৰিলেটেড পাৱাৰ্ছবিলাকৰ বেছটো কি হয় হোৱাট ইজ দ্য বেচিছ অফ দ্য ট্ৰেড ৰিলেটেড পাৱাৰ্ছ বেচিকলি দ্য ৰয়েল চাৰ্টাৰ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে যে ইণ্ডিয়াত আহি পেলাই ট্ৰেড কৰিব পাৰিছিলে ন সিহঁতৰ বেচিছটো কি আছিল দিছ ৰয়েল চাৰ্টাৰটোৱে সিহঁতক এনেবল কৰিছিল কি সিহঁতে ইণ্ডিয়াত আহি পেলাই ট্ৰেড কৰিব পাৰে হয়নে সিহঁতে ইণ্ডিয়াত আহি ট্ৰেড কৰিব পাৰে দিছ চাৰ্টাৰ গেভ দেম দি পাৱাৰ তো এতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টে ক'লে কি ইষ্ট ইণ্ডিয়া কোম্পানীক যদি আমি কণ্ট্ৰল কৰিব লাগে কণ্ট্ৰল কৰিবৰ কাৰণে আমি জাষ্ট এটা বস্তু কৰিব লাগিব দেট ইজ কণ্ট্ৰলিং অৰ চেঞ্জিং দ্য টাৰ্মছ এণ্ড কণ্ডিশ্যন অফ দ্য ৰয়েল চাৰ্টাৰ এণ্ড সেইটো কৰিলে আমাৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিমানখিনি কমাৰ্চিয়েল পাৱাৰ্ছ আছে সেই পাৱাৰ্ছখিনি আমি কণ্ট্ৰল কৰিব পাৰিম সবাই বুজি আছেনে নাই কি এতিয়া আমি কি কৰিব পাৰিম কমাৰ্চিয়েল পাৱাৰ্ছখিনি কণ্ট্ৰল কৰিব পাৰিম ইষ্ট ইণ্ডিয়া কোম্পানীৰ বুজি আছে তো সেইটো কাৰণে কি ক'লে সিহঁতি কি এই যোনখন ৰয়েল চাৰ্টাৰ হয় ন এই ৰয়েল চাৰ্টাৰখন আমি 20 বছৰৰ মূৰে 20 ইয়াৰ্ছৰ মূৰে কি কৰিম ৰিভাইজ কৰিম বেচিকলি এখন চাৰ্টাৰ মানে কি চাৰ্টাৰ মানে এইটোৱে হয় ন কি টাৰ্মছ এণ্ড কণ্ডিশ্যনছ হয় না কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে কিছুমান বস্তু চুক্তি কৰা হৈছে ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত হয়নে নহয় সেইটো ক'লে কি তহঁতৰ যিমানখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে ন সেইখিনি আমি 20 বছৰৰ মূৰে ৰিভাইজ কৰি পেলাই আমি চাম কি তহঁতি কি কৰি আছ কিমান তহঁতৰ কমাৰ্চিয়েল পাৱাৰ্ছখিনি কিমান তহঁতি এক্সিকিউট কৰিছ কিমান তহঁতি আমাক টেক্স দিছ কিমান কি দিছ কিমান ৰেভিনিউ আমাক দিছ একৰ্ডিংলি তহঁতৰ যোনটো ফিউচাৰ হ'ব যোনটো ফেট হ'ব অফ দি ইষ্ট ইণ্ডিয়া কোম্পানী ডেট উইল বি ডিচাইডেড বুজি আছে চ' সেইকাৰণে আমি এইখিনি কওঁ দ্য চাৰ্টাৰ এক্টছ বুজিছে চবে সেইকাৰণে আমি এইখিনি কওঁ দ্য চাৰ্টাৰ এক্ট আপোনালোকে ভালকৈ চাইছে কওক দ্য ফাৰ্ষ্ট চাৰ্টাৰ এক্ট অফ 1793 এতিয়া সিহঁতে কি কৰিব 20 বছৰৰ মূৰে চাৰ্টাৰখন ৰয়েল চাৰ্টাৰখন কি কৰিব ৰিভাইজ কৰিব এতিয়া ফাৰ্ষ্ট চাৰ্টাৰ এক্টখনত কি মেইন পইণ্টটো কি আছিল ফাৰ্ষ্ট এইটো পইণ্টত মই আহি আছোঁ প্ৰথম এক্সটেণ্ডেড দ্য ট্ৰেড মনোপলি ফৰ 20 ইয়াৰ্ছ মই বাৰে ক'লোঁ 20 বছৰৰ মূৰে চাৰ্টাৰ এক্টখনৰ বস্তুখিনি সিহঁতি ৰিভাইজ কৰিব হয়নে
ৰিভাইজ কৰিব বুজি আছে আপোনালোকে এটা লিংক এটা ফ্ল'ত গৈ আছে বস্তুখিনি ফ্ল'টো বুজিছেনে নাই এই ফ্ল'টো বুজিলে আপোনালোকে হিষ্ট্ৰী বুজি গ'ল হিষ্ট্ৰী ইমান বৰিং নহয়তো যিমান আমি ভাবোঁ হিষ্ট্ৰী ইজ ভেৰি ইণ্টাৰেষ্টিং ইফ ইউ ন' হাউ টু লিংক দ্য ছাবজেক্টছ হাউ টু লিংক দ্য টপিক্স এণ্ড দ্যাট ইজ দ্য ট্ৰু হেৰি অফ হিষ্ট্ৰী এতিয়া মডাৰ্ণ হিষ্ট্ৰী ইয়াত এইখিনি প্ৰথম পাৰ্ট কিন্তু ষ্টিল অলপ বৰিং হয় পিছলৈতো বহুত বেছি ইণ্টাৰেষ্টিং হৈ যায় হিষ্ট্ৰী ঠিক আছে চব বস্তুৰ এটা ৰিজন আছে চব বস্তু এটা কাৰণে হয় আমি জাষ্ট সেই বস্তুবিলাক লিংক কৰি পঢ়িব লাগিব এণ্ড দ্যাট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ ঠিক আছে দ্যাট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ আই হোপ চবে ইণ্টাৰেক্ট কৰক ঠিক আছে মই বিচাৰোঁ চবে ইণ্টাৰেক্ট কৰক কিবা ডাউটছ থাকিলে সোধক আমি কথা পাতিব পাৰিম ইয়াতে অ'কে মই কৰি গৈ আছোঁ মই চাই আছোঁ ফোনটো আপোনালোকে কিবা ডাউটছ আছে যদি ইয়াতে দি যাওক ঠিক আছে তো কি হ'ল বেচিকলি কি হ'ল ট্ৰেড মনোপলি এক্সটেণ্ড কৰা হ'ল এণ্ড চেলাৰিজ টু বি পেইড আউট অফ ইণ্ডিয়ান ৰেভিনিউ ইষ্ট ইণ্ডিয়া কোম্পানীক ক'লে ব্ৰিটিছ ক্ৰাউনে কি তহঁতি আমাক ইমান দিনৰ পইচা দিয়া নাই তহঁতি মিলিয়নাৰ্ছ বনি গৈছ ইণ্ডিভিজুৱেল কোম্পানী অফিচিয়েলছবিলাক মিলিয়নাৰ বনি গৈছে এণ্ড আমি এটা পইচা পোৱা নাই লেটছ ডু ওৱান থিং আমি তহঁতক আৰু ইষ্ট ইণ্ডিয়া কোম্পানীৰ অফিচিয়েলছখিনিক আৰু চেলাৰি নিদিওঁ চেলাৰিখিনি তহঁতি ইণ্ডিয়াত যি টেক্স কালেক্ট হয় ন যি ৰেভিনিউ জেনেৰেট কৰিছ নট টেক্স এক্সেক্টলি যিমানখিনি ৰেভিনিউ জেনেৰেট কৰিছ তাৰ পৰাই তহঁতি টেক্স দিব তহঁতি চেলাৰিজ দিব লাগিব অফিচিয়েলছখিনি ব্ৰিটিছ গভৰ্ণমেণ্টখনে আৰু তহঁতক চেলাৰি নিদিয়ে বুজি আছে বেচিকলি এতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টখনে কি কৰিব ট্ৰাই কৰি আছে দে আৰ নাও ট্ৰাইং টু কণ্ট্ৰল দ্য কমাৰ্চিয়েল পাৱাৰ্ছ পলিটিকেল পাৱাৰ্ছ কিন্তু এক জাক্কাত লৈ গুচি গ'ল নাও দে আৰ ট্ৰাইং টু কণ্ট্ৰল দ্য কমাৰ্চিয়েল পাৱাৰ্ছ অফ দ্য ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী okay they are now just trying to control the commercial powers of the British East India Company also ki dile overriding powers to the governor general বুজি আছে এটা আগতে কোনজন আছিল তিনিজন গভৰ্ণৰ আছিল গভৰ্ণৰ অফ বম্বে গভৰ্ণৰ অফ মাদ্ৰাছ এণ্ড দ্য গভৰ্ণৰ অফ বেংগল দ্য গভৰ্ণৰ জি অফ বেংগল হয়নে নহয় এতিয়া আপোনালোকে এটা বস্তু ভাবক কি ইহঁত তিনিজনৰ মাজত যদি ডিছএগ্ৰিমেণ্ট হয় কিবা এটা বস্তু ইনফৰ্মেশ্যন কিবা এটা বস্তু লৈ পেলাই কিবা এটা ডিচিশ্যন লৈ পেলাই তো ইহঁত দুজন যদি এটা ছাইডে হৈ যায় তো 2:1 ৰেচিঅ'ত কোন জিকিব দ্য গভৰ্ণৰ অফ বেংগল এণ্ড গভৰ্ণৰ অফ মাদ্ৰাছ জিকিব হয়নে নহয় তো গভৰ্ণৰ জেনেৰেল অফ বেংগল হোৱা লাভটো কি হ'ল তেওঁৰ গভৰ্ণৰ জেনেৰেল অফ বেংগল হোৱা লাভটো কি হ'ল বুজি আছে তো সেইকাৰণে তেওঁ কি দিলে এখন এক্টে এটা পাৱাৰ দিলে দেট ইজ অভাৰৰাইডিং পাৱাৰ্ছ ইজ নাথিং বাট ভিটো পাৱাৰ কি গভৰ্ণৰ জেনেৰেল অফ ৰিগাৰ্ডলেছ অফ দ্য ডিছকাশ্যন গভৰ্ণৰ জেনেৰেল অফ বেংগলে যি ক'ব দেট উইল বি ফাইনেল অ'কে গভৰ্ণৰ জেনেৰেল অফ বেংগলে যি ক'ব দেট উইল বি ফাইনেল অ'কে আই হোপ চবেই ইয়ালৈকে বুজি পাইছে ক্লিয়াৰলি মই ইণ্টাৰেকশ্যনটো অলপ কম দেখিছোঁ আই ৱান্ট এভৰি ওৱান টু ইণ্টাৰেক্ট হিষ্ট্ৰী পঢ়ি দিলে কেনেকুৱা লাগিছে বৰ লাগিছে ইণ্টাৰেষ্টিং লাগিছে বৰ লাগিছে নে ইণ্টাৰেষ্টিং লাগিছে কেনেকুৱা লাগিছে হিষ্ট্ৰী পঢ়ি এতিয়ালৈকে মোক জনাওক মই অলপ মটিভেশ্যন পাওঁ কণ্টিনিউৱাছ ক্লাছ কৰি থাকিব আপোনালোকৰ কথা পাতি মোৰো ভাল লাগে এইটো এটা বৰিং লেকচাৰ যাতে হৈ নাযায় যাতে আমি প্ৰপাৰলি ইণ্টাৰেক্ট কৰি থাকিব পাৰোঁ ইটো সিটোৰ লগত ইট শুড বি এ ফান লাৰ্ণিং এক্সপিৰিয়েঞ্চ হয়নে নহয় আমি মজা পাব লাগে ছাবজেক্টটো পঢ়ি পেলাই হিষ্ট্ৰী শুড নট বি এ বৰিং ছাবজেক্ট মই কেতিয়াও নাভাবোঁ হিষ্ট্ৰী শুড বি এ বৰিং ছাবজেক্ট হয়নে নহয় অ'কে গৌতম মালিয়ে কৈছে গট ইট অ'কে ভেৰি গুড গৌতম মালি ভেৰি গুড কেনেকুৱা লাগিছে হিষ্ট্ৰী পঢ়ি বৰ লাগিছে আপোনালোকে লিংক কৰিব পাৰিছে নাই টপিকবিলাক লিংক কৰিব পাৰিলে আপোনালোকে কেতিয়াও নাপাহৰে কোনখন এক্টত কি হৈছিলে ইটছ ভেৰি ইণ্টাৰেষ্টিং ইট ইজ ভেৰি ইণ্টাৰেষ্টিং অ'কে ইণ্টাৰেষ্টিং লাগিছে ভেৰি গুড বলিন হাজৰিকাই দিছে ভেৰি গুড ইণ্টাৰেষ্টিং লাগিছে মানে ইণ্টাৰেক্ট কৰি মোৰো ভাল লাগে ন মাজে মাজে অলপ কালাৰটো চেঞ্জ কৰোঁ হয়নে নহয় ব্লু আনো অলপমান অ'কে ইণ্টাৰেষ্টিং পালে মোৰো ভাল লাগে হয়নে কথা পাতিলে মোৰো ভাল লাগে ঠিক আছে আপোনালোকে অকল চাই নাথাকিব ইণ্টাৰেষ্টিং পালে মোৰো ভাল লাগে কাৰণ এইবিলাক বস্তু বহুত ইণ্টাৰেষ্টিং হয় খালি আমি কি কৰোঁ আমাৰ যোনটো হিষ্ট্ৰী পঢ়া পেটাৰ্ণ হয় মই আপোনালোকক ডাইৰেক্ট কৈ আছোঁ কি হয় আমাৰ যোনটো হিষ্ট্ৰী পঢ়া পেটাৰ্ণ হয় সেই পেটাৰ্ণটো কি হয় মানে বহুত লেথাৰ্জিক হৈ যায় মানে কি হয় আমি অকল ফেক্টছখিনি পঢ়োঁ চব বস্তু ইণ্ডিভিজুৱেলি পঢ়িব আপোনালোকে চবে এইবিলাক পঢ়িছেই চাগে ইণ্ডিভিজুৱেলি পঢ়িব ট্ৰাই কৰে ইণ্ডিভিজুৱেলি এখন এক্ট পঢ়িব ট্ৰাই কৰোঁ হয়নে নহয় এতিয়া কি হয় আমি ৰিলেট কৰিব নাজানো কি এটাৰ পিছত এটা কাহানীটো কেনেকৈ ফ্ল' হ'ল হিষ্ট্ৰী কি হয় বেচিকলি হিষ্ট্ৰীটো কাহানী হয় ন আমাৰ কাহানীটো আমি লাইফত নাপাহৰোঁ হয়নে নহয় বেচিকলি আমাৰ হিষ্ট্ৰী কি হয় এটা কাহানী হয় মানে আমি হিষ্ট্ৰী কাহানী হিচাপত নপঢ়োঁ বা আমাক পঢ়াব কেতিয়াও নিশিকালে বিকজ আমাৰ এডুকেশ্যন ছিষ্টেমটো সেনেকুৱা বনাইছিল কোনে ব্ৰিটিছৰ পৰাই বনাইছিলে
এডুকেশ্যন চিষ্টেমটো এণ্ড আমাৰ গোটেই মাথাত আমাৰ যোনটো চিষ্টেম মানে বৰবাদ কৰি গৈছে সিহঁতি আমি সেইটোতো ডিছকাছ কৰিম গতিকে কেনেকৈ আমাৰ এডুকেশ্যন চিষ্টেমটো বৰবাদ কৰি গৈছে ঠিক আছে কিমানৰ ইণ্টাৰেষ্ট আছে সেইটো বস্তু ডিছকাছ কৰাত মোক জনাব ঠিক আছে আমি এইটো বস্তু ডিছকাছ কৰিম কি কেনেকৈ আমাৰ এডুকেশ্যন চিষ্টেমটো এই অকল মুখস্থ মাৰি যে এক্সাম দিব যায় মানুহবিলাকে সেনেকুৱা কৰি দিলে আমি কনচেপ্ট বুজিয়ে নাপাওঁ আমি এক্সামটো কি সুধিব বিচাৰিছে আমি সেইটো বুজিয়ে নাপাওঁ এক্সামটোত কি লাগে আমাৰ পটেঞ্চিয়েলটো আমি কেনেকৈ বঢ়াব পাৰোঁ সেইটো আমি কেতিয়াও টেষ্টে নকৰোঁ নিজৰ বা ট্ৰায়ে নকৰোঁ সেই বস্তুটো হয়নে নহয় অকল আমি মুখস্থ মাৰি পেলাই এক্সাম দিব যাওঁ সেনেকৈতো নপঢ়ে ন পঢ়া ইণ্টাৰেষ্টিং হ'ব লাগে অ'কে এনিৱেজ দেন চাওক দ্য নেক্সট চাৰ্টাৰ এক্ট 20 বছৰ পাৰ হৈ গ'ল এণ্ড দ্য চাৰ্টাৰ এক্ট অফ 1813 20 ইয়াৰ্ছৰ পিছত যেতিয়া ৰিভাইজ কৰিব হ'ল চাৰ্টাৰখন 1813ৰ চাৰ্টাৰখন আহিলে ঠিক আছে এতিয়া কি হয় দ্য ফাৰ্ষ্ট চাৰ্টাৰ এক্টখনৰ পিছত ব্ৰিটিছ গভৰ্ণমেণ্টখনে আপোনালোকে ভাবক ব্ৰিটিছ গভৰ্ণমেণ্টখনৰ অৱস্থা কেনেকুৱা হ'ব ঠিক আছে অলপমান সিহঁতৰ পাৰ্চপেক্টিভ দি ভাবক হিষ্ট্ৰী বুজিবৰ কাৰণে আপোনালোকে সিহঁতৰ মাইণ্ডছেটটো বুজিব লাগিব আজিৰ কণ্টেক্সটত যদি আমি আগৰ হিষ্ট্ৰী পঢ়িব যাওঁ আমি বুজি নাপাম বুজিছে আপোনালোকে সিহঁতৰ কথা ভাবক তেতিয়া ইষ্ট ইণ্ডিয়া কোম্পানী এটা ট্ৰেডিং কোম্পানীহে আছিলে হয়নে নহয় কোম্পানী এটাহে আছিলে তো সিহঁতি যেতিয়া দেখিলে কি ইষ্ট ইণ্ডিয়া বেলেগ যোনবিলাক ট্ৰেডিং কোম্পানী আছিলে ব্ৰিটেইনত সিহঁতি যেতিয়া দেখিলে কি যোনবিলাক ইষ্ট ইণ্ডিয়া কোম্পানী হয় সেইটো ইণ্ডিয়াত গৈ পেলাই সিহঁতি দেখোন ইমান পাৱাৰ্ছ এনজয় কৰি আছে তাৰ মানুহবিলাক মিলিয়নেয়াৰ বনি গৈছে তাৰ মানুহবিলাক আল্ট্ৰা ৰিচ বনি গৈছে তাৰ মানুহবিলাকে ইমান পাৱাৰ্ছ এনজয় কৰি আছে ইণ্ডিয়াত গৈ পেলাই হয়নে তাৰ মানুহবিলাকে ইণ্ডিয়াত গৈ ইমান পাৱাৰ্ছ এনজয় কৰি আছে তো সিহঁতিওতো বিচাৰিলে ন কি আমাকো চান্স দিয়ে ইণ্ডিয়াত যাবলৈ আমিও গৈ পেলাই তাতে গৈ পেলাই ট্ৰেড কৰিম আমিও গৈ পেলাই তাকে ধনী বনিম হয়নে নহয় সিহঁতি ব্ৰিটিছ গভৰ্ণমেণ্টখনক কামোৰ দিব ধৰিলে কি আমাকো যাব দিয়ক না আপোনালোকে অকল ইষ্ট ইণ্ডিয়া কোম্পানীক ৰয়েল চাৰ্টাৰ দি থৈ দিছে অকল ৰয়েল চাৰ্টাৰখন আছে মানে কি বেলেগ কোনো যাব নোৱাৰে ইণ্ডিয়ালৈ বিকজ ৰয়েল চাৰ্টাৰ অকল ইষ্ট ইণ্ডিয়া কোম্পানী হাতত আছে হয়নে নাই তো ব্ৰিটিছ গভৰ্ণমেণ্টখনেও কামোৰ খাই গ'ল কি চবে কামোৰ দি আছে কি আমাকো যাব দিয়ক সিহঁতিতো ক'ব ধৰিলে কি ইষ্ট ইণ্ডিয়া কোম্পানীটো আপোনালোকক পইচাও নিদিয়ে আমি আপোনালোকক পইচা দিম আমাক সোমাব দিয়ক না আমাকো ট্ৰেড কৰিব দিয়ক হয়নে নহয় তো কি হ'ল তো বেচিকলি কি কৰিলে ব্ৰিটিছ গভৰ্ণমেণ্টখনেও কামোৰ খাই পেলাই ক'লে কি লেটছ ডু ওৱান থিং লেটছ এবলিছ দ্য ট্ৰেড মনোপলি দেট ইজ লেটছ এবলিছ দ্য ৰয়েল চাৰ্টাৰ ইন আদাৰ ৱৰ্ডছ let's abolish the royal charter of the East India Company বুঝি আছে let's do one thing now let's give everyone a fair chance of going to India and trading there বুঝি আছে আপোনালোকে let's do one thing let's give everyone a fair chance to go to India and trade সব কোম্পানী এতিয়া ইণ্ডিয়াত সব ব্ৰিটিছৰ কোম্পানীবিলাকে বেলেগ ট্ৰেডিং কোম্পানী এতিয়া ইণ্ডিয়াত আহিব পাৰিব টু ট্ৰেড এণ্ড সেইটোৰ কাৰণে কি হ'ল এজ এ ৰিজাল্ট কি হ'ল খ্ৰীষ্টিয়ান মিছনেৰিজ অলছ' কেম টু ইণ্ডিয়া দ্য খ্ৰীষ্টিয়ান মিছনেৰী কিয় আহিলে যেতিয়া বেলেগ ট্ৰেডিং কোম্পানী আহিলে সিহঁতৰ লগত বেলেগ ধৰণৰ মানুহ আহিলে এতিয়া সব মানুহ আহিব পাৰে অকল ইষ্ট ইণ্ডিয়া কোম্পানী আহিব নোৱাৰেতো এতিয়া সব মানুহ ইণ্ডিয়াত আহিব পাৰে খ্ৰীষ্টিয়ান মিছনেৰিজো ইণ্ডিয়াত আহিলে তাৰ লগতে কি হ'ল অলছ' দ্য স্প্ৰেড অফ ৱেষ্টাৰ্ণ এডুকেশ্যন মই যদি কৈ আছোঁ ৱেষ্টাৰ্ণ এডুকেশ্যন ইণ্ডিয়াত বাঢ়িব ধৰিলে আৰু দিছ ইজ আ এণ্টায়াৰ টপিক অন ইটছ অ'ন ঠিক আছে দিছ ইজ এনাডাৰ ইম্পৰ্টেণ্ট টপিক অন ইটছ অ'ন যোনটো আমি এই ক্ৰেছ কৰ্চত নৰ্মেলি ইমান কভাৰ নকৰোঁ আপোনালোকৰ যদি ইণ্টাৰেষ্ট আছে মোক জনাব মই অলপ হ'লে ডিছকাছ কৰিম কি ব্ৰিটিছে কেনেকৈ আমাৰ যোনটো ছিষ্টেম হয় এডুকেশ্যন ছিষ্টেম হয় সেইটোক হেম্পাৰ কৰিলে কেনেকৈ আমাৰ এডুকেশ্যন ছিষ্টেমটো বদলাই পেলালে কিমান মানুহৰ এইটো জানিব ইণ্টাৰেষ্ট আছে এটা থামছ আপ দি দিয়ক বা এটা কমেণ্ট দি দিয়ক ধুনীয়াকৈ মই গম পাম কি আপোনালোকৰ ইণ্টাৰেষ্ট আছে ঠিক আছে আমাৰ এডুকেশ্যন যোনটো ছিষ্টেম আছিলে আমাৰ যোনটো ফিল'চফিকেল ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেম আছিল সেইটো কমপ্লিটলি ডেষ্ট্ৰয় কৰি দিলে থমাছ মেকলে বুলি এজন মানুহ আছিলে যোনে কমপ্লিটলি আমাৰ এডুকেশ্যন ছিষ্টেমটো ডেষ্ট্ৰয় কৰি দিলে বেচিকলি ব্ৰিটিছ ছিষ্টেমটো কেনেকুৱা হয় ব্ৰিটিছ যোনটো ৱেষ্টাৰ্ণ এডুকেশ্যন ছিষ্টেম হয় ন বেচিকলি এইটো এনেকুৱা হয় কি ইণ্ডিয়াৰ মানুহবিলাকক সিহঁতক কিহৰ কাৰণে লাগিছিল কামৰ কাৰণে লাগিছিল হয় নহয় বেচিকলি সেই ছিষ্টেমটো এনেকুৱা আছিল কি আপোনালোকে কুৱেশ্যন নকৰিব আমি যি কৈছোঁ সেইটো ফ'ল' কৰক চুপচাপ ডোণ্ট আস্ক ৱাই তো আপোনালোকে দেখিব কি ইণ্ডিয়াৰ মানুহবিলাকৰ কুৱেশ্যন কৰা হেবিটটো বহুত কম হয়নে কুৱেশ্যন কৰা হেবিটটো বহুত কম সিহঁতি কুৱেশ্যনে নকৰে বস্তুবিলাক হে আৰ জাষ্ট লাইক ফল'য়িং অৰ্ডাৰ্ছ নিজে নাজানে অৰ্ডাৰটো কিয় ফ'ল' কৰি আছে ভাই সুধি দিলোঁ কৰি কিয় আছ হয়নে নহয় তো দিছ ইজ দ্য ছিষ্টেম সেইকাৰণে ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেমটো কমপ্লিটলি ডেষ্ট্ৰয় কৰি গৈছিল ব্ৰিটিছে আমি সেইটোৰ ওপৰতো কথা পাতিম অলপ লেটছ নাও ষ্টে ইন টপিকৰ বেছি বাহিৰত হৈ যাব নহ'লে মই কথা পতা ষ্টাৰ্ট কৰিলে বহুত টপিকত গুচি যাম ঠিক আছে অ'কে সেইকাৰণে কি হ'ল আপোনালোকে গম পালে কি ট্ৰেড মনোপলিটো সেইখিনি সময়ত শেষ হৈ গ'ল তো এইটোৰ ওপৰত এটা কুৱেশ্যন আহি যাব পাৰে ন ৱাই ডিড দ্য ট্ৰেড মনোপলি অফ দি ইষ্ট ইণ্ডিয়া কোম্পানী was stopped in the Charter Act of 1830 বুজি পালে কিয় বিকজ বেলেগ কোম্পানীবিলাকে কামোৰ দিব ধৰিলে ব্ৰিটিছ গভৰ্ণমেণ্টকে আমাকো যাব দে না ভাই আমাকো গৈ পেলাই ট্ৰেড কৰিব দে ইণ্ডিয়াত গৈ পেলাই বুজি আছে জনাব ছাৰ হা প্লিজ চিয়'ৰ জনাম তোমালোকৰ ইণ্টাৰেষ্ট আছে যদি চিয়'ৰ জনাম হয়নে নহয় মানুহবিলাকে ক'বতো লাগিব কোনেও দুজন মানুহে ৰিপ্লাই দি আছে বাকীবিলাকে কোৱা অলপমান হয়নে নহয় তাৰপিছত কি হ'ল আকৌ 20 বছৰ পাৰ হৈ গ'ল 20 বছৰ মূৰে কি হয় 20 বছৰ মূৰে চাৰ্টাৰ এক্টখন ৰিভাইজ হয়নে নহয় আকৌ 20 ইয়াৰ্ছ পিছত দ্য চাৰ্টাৰ এক্ট অফ 1833 নাও দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট অ'কে এতিয়া আপোনালোকে বুজক এতিয়া এটাকে বুজিব হয়নে ট্ৰাই টু আণ্ডাৰষ্টেণ্ড ট্ৰাই টু লাৰ্ণ কি হ'ল যেতিয়া চাৰ্টাৰ এক্ট অফ 1813 হৈছিল ন
সিহঁতে সেইখন চাৰ্টাৰ এখন 1813 বেলেগ কোম্পানীজবিলাকক এলাউ কৰিলে ইণ্ডিয়াত আহিবৰ কাৰণে হয়নে ইণ্ডিয়াত আহিব এলাউ কৰিলে বাট এটা বস্তু মনত ৰাখক কি কমাৰ্চিয়েল পাৱাৰ্ছখিনি এতিয়াও কাৰ হাতত আছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আছিলে য়েছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আছিলে ৰাইট ট্ৰেডিং ৰিলেটেড পাৱাৰ্ছখিনি এতিয়াও ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাততে আছে তো আপোনালোকে মোক কওকচোন যদি ব্ৰিটেইনৰ পৰা বেলেগ ট্ৰেডিং কোম্পানী আহে ইণ্ডিয়াত ট্ৰেড কৰিবৰ কাৰণে ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আছে ট্ৰেডিং পাৱাৰ্ছ তো ইষ্ট ইণ্ডিয়া কোম্পানী ইমান ইজিলি সিহঁতক ইণ্ডিয়াত ট্ৰেড কৰিব দিব নেকি ইণ্ডিয়াত ইমান ইজিলি ট্ৰেড কৰিব দিব নেকি কৰিলে দেখোন সিহঁতৰ লোকচান হ'ব দিব নেকি আপোনালোকে মোক পটককৈ জনাওক হয়নে নহয় আপোনালোকে মোক জনাওক কি ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত আছে ট্ৰেডিং পাৱাৰ্ছ কমাৰ্চিয়েল পাৱাৰ্ছ হয়নে নহয় তো বেলেগ কোম্পানী যেতিয়া এলাউ কৰিব ব্ৰিটিছ গভৰ্ণমেণ্টখনে আহিবৰ কাৰণে ইণ্ডিয়াত তে ইষ্ট ইণ্ডিয়া কোম্পানী ইমান জল্দি সিহঁতক ট্ৰেড কৰিব দিব নেকি দিব নে নিদিয়ে কিমানে জনাব পাৰিব মোক ইষ্ট ইণ্ডিয়া কোম্পানী ইমান ভালটোতো নহয় ন বেলেগক নিজৰ লোকচান কৰি পেলাই বেলেগক ট্ৰেড কৰিব দিব হয়নে নহয় বিকজ কমাৰ্চিয়েল পাৱাৰ্ছটো এতিয়াও সিহঁতৰ হাততে আছেনে নাই অকল সিহঁতৰ ট্ৰেড মনোপলিটোহে কেঞ্চেল কৰিছে কমাৰ্চিয়েল পাৱাৰ্ছখিনিতো সিহঁতৰ হাতত এতিয়াও আছেনে নাই তো অবভিয়াছলি নিদিয়ে ৰাইট আপোনালোকে মোক জনাওক কি দিয়ে নিদিয়ে অবভিয়াছলি নিদিয়ে ভেৰি গুড নিদিব তো কি হ'ব যেতিয়া নিদিব তে যোনবিলাক কোম্পানী হয় ট্ৰেডিং কোম্পানী হয় সিহঁতি ব্ৰিটিছ গভৰ্ণমেণ্টখনক আকৌ কামোৰ দিব কি আপোনালোকে ইণ্ডিয়াত পঠালেতো হয় বাট কি সিহঁতি আমাক ট্ৰেডেই কৰিব দিয়া নাই হয়নে নাই সিহঁতি আমাক ইণ্ডিয়াত সোমাবই দিয়া নাই ট্ৰেডেই কৰিব দিয়া নাই বহুত বেলেগ ধৰণৰ প্ৰব্লেম ক্ৰিয়েট কৰি আছে তো ব্ৰিটিছ গভৰ্ণমেণ্টখনে আকৌ মাথা মাৰিব লাগিব কি এতিয়া কি কৰোঁ এতিয়া কেনেকৈ কৰা যায় এই বস্তুটো কি এই ইষ্ট ইণ্ডিয়া কোম্পানীৰ কমাৰ্চিয়েল পাৱাৰখিনি নিজৰ আণ্ডাৰত লৈ লওঁ বুজি আছে দেন ব্ৰিটিছ গভৰ্ণমেণ্ট কেম আপ উইথ এ প্লেন ব্ৰিটিছ গভৰ্ণমেণ্ট এটা প্লেন বনালে কি নাও লেটছ ডু ওৱান থিং ইটছ টাইম নাও টু ডু ওৱান থিং 1773 ৰেগুলেটিং এক্টৰ এটা বস্তু ষ্টাৰ্ট হৈছিলে কি বস্তু ষ্টাৰ্ট হৈছিলে যোনবিলাক লেজিছলেটিভ পাৱাৰ্ছ হয় যোনবিলাক legislative powers of the governor of the governor of Bombay and the governor of Madras was given to the governor of Bengal and that is why he became the governor general of Bengal yes or no he powers khini completely transfer kori diu let's complete the process of centralization মই বুজাই আছো আপোনালোকে বুজি গৈ থাকক বহুত ইন্টাৰেষ্টিং কি হ'ল কি let's now do one thing now let's complete the process of centralization পটককৈ বুজাই দিছো মই ইণ্ডিয়া মেপ এখন পটককৈ আঁকিলো আপোনালোকৰ ইজি হ'ব বুজিবৰ কাৰণে ঠিক আছে আই হোপ এই লিখাৰ ওপৰৰ পৰা আঁকি দিছোঁ বাৰু মই আপোনালোকে মোক কওকখন দিগদাৰ যাতে হোৱা নাই লিখাৰ ওপৰৰ পৰা আঁকি দিছোঁ আৰু দেই বেয়া নাপাব হয়নে বুজিব লাগে আৰু খালি অ'কে এনিৱেজ তো এখন আছিল বম্বে এটা আছিল মাদ্ৰাছ এণ্ড দেন আছিল বেংগল এতিয়া এই যোনবিলাক লেজিছলেটিভ পাৱাৰ্ছবিলাক গুচি গৈছিলে লেজিছলেটিভ পাৱাৰ্ছবিলাক যে এই বেংগলৰ গভৰ্ণৰ জেনেৰেলজনৰ ওচৰত গুচি গৈছিল ন লেটছ নাও ডু ওৱান থিং লেটছ নাও কমপ্লিট দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন মানে কি যিমানখিনি লেজিছলেটিভ পাৱাৰ্ছ আছে গোটেইখিনি কমপ্লিটলি গুচি গ'ল বেংগলৰ হাতত এণ্ড দ্য গভৰ্ণৰ তেতিয়া কি হ'ল দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ হাতত গোটেই পাৱাৰ্ছখিনি কমপ্লিটলি আহি গ'ল যোনটো প্ৰচেছ আৰম্ভ হৈছিল ডেট এণ্ডেড এণ্ড গোটেই লেজিছলেটিভ পাৱাৰ্ছখিনি এতিয়া কাৰ হাতত আছে গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ হাতত আছে এণ্ড গোটেই লেজিছলেটিভ পাৱাৰ্ছখিনি যেতিয়া গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ হাতত আহি গ'ল ন নাও হি বিকামছ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বুজি আছে That is why গোটেই legislative powers খিনি এজন মানুহ হাতত completely আহি গ'ল now he becomes the governor general of India and যেতিয়া হেজন মানুহ বনিব the governor general of India গোটেই legislative powers Indiaৰ গোটেই legislative powers are with only one single person he becomes the most important person in India he became the first governor general of India সবাই বুজি আছে I hope সবাই বুজি আছে yes সবাই বুজি পাইছে কি এনেকৈ সব বস্তুবিলাক লিংক খায় বুজি পাইছে তো সেইকাৰণে দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল নাও বিকামছ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া সবাই বুজি পাইছে ইয়ালৈকে অ'কে সবাই বুজি পাইছে নাও হি বিকামছ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া এতিয়া আপোনালোকে মোক কওক কি এইটোৰ কি ৰিলেশ্যন আছে ট্ৰেডৰ লগত যোনবিলাক ট্ৰেডিং কোম্পানী যে কমপ্লেইন কৰি আছিল ব্ৰিটিছ গভৰ্ণমেণ্টক কি আমাক আপোনালোকে সোমাব নিদিলে আমি গুচিটো গ'লোঁ ইণ্ডিয়াত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কমাৰ্চিয়েল পাৱাৰবিলাক সিহঁতৰ হাতত আছে ইণ্ডিয়াত সোমাবই নিদিয়ে আপোনালোকে কিবা এটা কৰক হয়নে নহয় আপোনালোকে কিবা এটা কৰক তো কি হ'ব বেচিকলি এইটোৱে হ'ব কি যেতিয়া গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াৰ হাতত গোটেই লেজিছলেটিভ পাৱাৰ্ছ আহিব ন গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াই ক'ব পাৰিব কি ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতত যিমানখিনি কমাৰ্চিয়েল পাৱাৰ্ছ আছে ন গোটেইখিনি মোৰ হাতত দে এতিয়া মই চম্ভালিম
Because now I am the most powerful person in India. Tar hatot ase sob legislative powers. Now he can say to the East India Company, he can tell or direct the East India Company ki now give all your commercial powers mur hatot. Totor hatot or commercial powers rakhibo kono dorkar nai, because now I am the ultimate authority in India. Bujhi ase? Now I am the ultimate authority in India, and gote powers kini eta mur hatot ahibo East India Company pa gote commercial powers kini eta jatkal loi gusi jay. That is why the East India Company now becomes a purely administrative body deprived of the commercial powers, because gote commercial power hatot kar hatot gusi gol, the Governor General of India hatot gusi gol. বুজি পালে এণ্ড যোনবিলাক প্ৰভিঞ্চিয়েল গভৰ্ণমেণ্ট আছিলে, যোন প্ৰভিঞ্চিয়েল গভৰ্ণমেণ্ট ইয়াৰ আছিল, প্ৰভিঞ্চিয়েল গভৰ্ণমেণ্ট ইয়াৰ আছিল, সিহঁতৰ লেজিছলেটিভ পাৱাৰ্ছখিনিও গোটেইজন গুচি গ'ল দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া। এতিয়া আপোনালোকৰ কাৰণে এটা কুৱেশ্যন, পটককৈ মোক কওক, ঠিক আছে? আপোনালোকৰ কাৰণে এটা কুৱেশ্যন আছে, পটককৈ মোক জনাওক কি এইটোক আমি কি বুলি ক'ম? পলিটিকেল টাৰ্মছত এইটোক আমি কি বুলি ক'ম? What will you say this in political terms? The process of centralization is complete, হয়নে? The process of centralization is complete. তাৰ মানে আমি কি বুজিম? তাৰ মানে আমি কি বুজিম? পটককৈ মোক যদি কোনোবাই কমেণ্টত জনাব পাৰে মই বহুত ভাল পাম। পটককৈ যদি মোক কোনোবাই জনাব পাৰে, what do we mean by the process of centralization is now complete? What can we say this? Another word for this. What is another word for this? Process of centralization is complete মানে কি? আৰু এটা ৱৰ্ড কি হ'ব? পটককৈ মোক জনাওক। ইয়াৰ আৰু এটা ৱৰ্ড কি হ'ব? কোনোবাই যদি মোক জনাব পাৰে, ভেৰি গুড। কোনোবাই জনাব পাৰিব মোক, যিমানকেইজন মানুহ আছে। কোনোবাই মোক জনাব পাৰিব এতিয়া কি হ'ল? গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াৰ হাতত গোটেই পাৱাৰ্ছখিনি আহি গ'ল। দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন ইজ নাও কমপ্লিট। তাৰ মানে কি? নাও ইণ্ডিয়া ইজ হোৱাট? নাও ইণ্ডিয়া ইজ হোৱাট? নাও ইণ্ডিয়া ইজ হোৱাট? কোনে জনাব পাৰিব? কোনো জনাব নোৱাৰে? মই আগতে কৈছিলোঁ এইটো কি ষ্টাৰ্ট হৈছিল? দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন মানে কি? নাও ইণ্ডিয়া, কংগ্ৰেচুলেশ্যনছ, নাও ইণ্ডিয়া ইজ অফিচিয়েলি আ কলনি অফ দ্য ব্ৰিটিছ। কিয়? বিকজ চেণ্ট্ৰেলাইজেশ্যনৰ যোনটো প্ৰচেছ ষ্টাৰ্ট হৈছিলে ন 1773 সময়ত, ৰেগুলেটিং এক্ট অফ 1773 সময়ত যোনটো প্ৰচেছ অফ কলনাইজেশ্যন ষ্টাৰ্ট হৈছিল, দ্য প্ৰচেছ অফ চেণ্ট্ৰেলাইজেশ্যন ষ্টাৰ্ট হৈছিলে, দ্যাট ইজ নাও এণ্ডেড। Now গোটেই ইণ্ডিয়াত এজন পাৱাৰফুল মানুহ আছে which is under the British government. Now the British government is the head. Now India is just a colony of the British. Under the British as Bittu Sarkar. Very good. Very good. Now India is completely under the British Raj, and India is now officially or politically a colony of the British. আপোনালোকে বুজি আছে কি ব্ৰিটিছক ইণ্ডিয়াৰ পৰা খেদাওঁতে ইমান টান কি হৈছিলে? মানে আগতেওতো ইণ্ডিয়াত বেলেগ বেলেগ ইনভেডাৰ্ছে আহি পেলাই এটেক কৰিছিল, বেলেগ বেলেগ ৰাজ্য বনাইছিল, আৰু ব্ৰিটিছৰ লগত আমাৰ ইমান বছৰ কিয় লাগি গ'ল সেইটো খেদাওঁতে? বিকজ ব্ৰিটিছে ইণ্ডিয়াক অকল মিলিটেৰিলি অকুপাই কৰি থোৱা নাছিলতো, ব্ৰিটিছে ইণ্ডিয়াক পলিটিকেলি কলনাইজ কৰি থৈছিলে। বুজি আছে? পলিটিকেলি এণ্ড লিগেলি সিহঁতি আমাৰ অ'নাৰ আছিল। আপোনালোকে গাড়ী কিনে বা ঘৰ কিনে, আপোনালোকৰ হাতত কি থাকে? কাগজ থাকেনে নাই ঘৰৰ? কি লিগেলি আপুনি ঘৰটোৰ অ'নাৰ হয় বা গাড়ীখনৰ আপোনালোকে লিগেলি অ'নাৰ হয়। তো ব্ৰিটিছ ৱেৰ দি অ'নাৰ অফ ইণ্ডিয়া লিগেলি, এণ্ড they were the colonial masters of India. Politically they had the rights of India. বুজি আছে? তো that is very important to understand. এইবিলাক বস্তু বুজা ইমান ইম্পৰ্টেণ্ট, বহুত ইম্পৰ্টেণ্ট হয়। বুজি পাই আছে? সেইকাৰণে মই কৈছিলোঁ কি দি 1833 Act, Charter Act of 1833 is the most important act, Charter Act. বুজি আছে? Okay? Okay, colonial হ'ব, হা colonial, সেইটোতো ক'লোঁ, colony of the British. Now India is just a colony of the British. বুজি আছা? বড়ো হাজৰিকা, ভেৰি গুড। ইণ্টাৰেক্ট কৰা, ভাল লাগে, ইণ্টাৰেক্ট কৰিলে মজা লাগে। ব'ৰ হৈ নাযায়, নহ'লে ব'ৰ হৈ যায়। মই নিজে ব'ৰ হৈ যাওঁ, কিমান লেকচাৰ দি থাকিম, হয়নে নহয়? মানে এনেকুৱা লাগে কি মই কেমেৰাটোৰ লগত কথা পাতি আছোঁ, আপোনাৰ লগত কথা পাতি থাকিলে ভাল লাগে ন, হয়নে নহয়? কেমেৰাটোৰ লগত কিমান কথা পাতিম? অ'কে, তাৰ লগতে কি হ'ল? দে এটেম্পটেড টু ইন্ট্ৰডিউচ আ চিষ্টেম অফ অ'পেন কম্পিটিশ্যন ফৰ দ্য চিলেকশ্যন অফ চিভিল ছাৰ্ভেণ্টছ। ঠিক আছে? নাও দিছ ইজ অলছ ভেৰি ইম্পৰ্টেণ্ট। বহুত মানুহে এইখিনি বস্তুত কনফিউজ খায় কি চিভিল ছাৰ্ভেণ্টছবিলাক 1833 হৈছিল নে 1853 হৈছিলে? বুজক কি লিখিছোঁ মই ইয়াতে, এটেম্পটেড। ছাকচেছফুল হৈছিল বুলি কৈছে নেকি? নাই কোৱা। দে এটেম্পটেড টু ক্ৰিয়েট আ কম্পিটিশ্যন ফৰ দ্য চিলেকশ্যন অফ চিভিল ছাৰ্ভেণ্টছ। এতিয়া মই আপোনালোকক এটা কুৱেশ্যন সুধিম, ঠিক আছে? আপোনালোকে মোক আনচাৰ কৰিব কি এই ব্ৰিটিছ গভৰ্ণমেণ্টখনেতো 1773 পৰা ৰেগুলেটিং এক্টবিলাক পাছ কৰি আছিলে, হয়নে নহয়? পাছ কৰি আছিলে, বাট কি হ'ল
এই ইষ্ট ইণ্ডিয়া কোম্পানীটো কণ্ট্ৰল কৰিবৰ কাৰণে ইমান টাইম কিয় লাগি গ'ল হে ইমান টাইম কিয় লাগি গ'ল বহুত টাইম লাগিলে ন ইষ্ট ইণ্ডিয়া কোম্পানীটোক ইভেঞ্চুৱেলি কণ্ট্ৰলত আনোতে কমাৰ্চিয়েল পাৱাৰ ক'ত 1833 গৈ পেলাই শেষ হৈছে সিহঁতৰ বহুত আগতেও লৈ ল'ব পাৰিছিল সিহঁতি যোনবিলাক ব্ৰিটিছ গভৰ্ণমেণ্টৰ হাততো ইমানখিনি পাৱাৰ্ছ আছিলে ৰাইট কি সিহঁতি ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা পাৱাৰ্ছখিনি বহুত আগতে লৈ ল'ব পাৰে হয়নে নহয় বাট পাৰা নাছিলে জানেনে কিয় বিকজ অফ দিছ দ্য চিভিল চাৰ্ভেণ্টছ মই বুজাই দি আছোঁ এতিয়া কেনেকৈ আপোনালোকে ভালকৈ বুজক বহুত ইণ্টাৰেষ্টিং আগতে যোনটো চিভিল চাৰ্ভেণ্টছৰ চিলেকশ্যন প্ৰচিডিউৰ আছিল ন সেইটো বহুত বেলেগ আছে আজিকালিতছে আগতে একো কম্পিটিশ্যন বা একো এক্সাম নাছিলে চিভিল চাৰ্ভেণ্ট অফিচাৰ এজন বনিবৰ কাৰণে ঠিক আছে মই এক ছেকেণ্ড দিয়ক মই অলপ পানী খালোঁ অ'কে তো কি আছিলে আগতে কি যিটো চিভিল চাৰ্ভেণ্ট চিলেক্ট কৰা যোনটো প্ৰচিডিউৰ আছিল ন আগতে বহুত বেলেগ আছিল ঠিক আছে আগতে এখন কলেজ আছিলে হেলিবৰী কলেজ বুলি কওঁ আমি লণ্ডনত আছিলে তো আগতে চিভিল চাৰ্ভেণ্ট বনিবৰ কাৰণে একো এক্সাম দিব নালাগিছিলে হেলিবৰী কলেজখনৰ পৰা জাষ্ট পাছ আউট হ'ব লাগে এটা চিষ্টেম আছিল যোনটোক আমি চৰি ফৰ দিছ চাৰ্ভেণ্ট চিলেক্ট কৰা যোনটো প্ৰচিডিউৰ আছিল ন আগতে বহুত বেলেগ আছিল ঠিক আছে চৰি ফৰ দিছ আগতে কি আছিলে চিভিল চাৰ্ভেণ্ট চিলেক্ট কৰা প্ৰচেছটো এই হেলিবাৰী পেট্ৰনাজ চিষ্টেম বুলি এটা চিষ্টেম আছিলে ঠিক আছে হেলিবাৰী পেট্ৰনাজ চিষ্টেমটো মানে কি হেলিবাৰী পেট্ৰনাজ চিষ্টেমটোত যদি আপোনালোকে সেই কলেজখনৰ পৰা পাছ আউট হয় ন আপোনালোকে এজন চিভিল চাৰ্ভেণ্ট বনি যাব ইণ্ডিয়াত ঠিক আছে তো আগত যোনখিনি এতিয়া হেলিবাৰী কলেজখনত কোনে এডমিশ্যন পাব সেইটো জানেনে কাৰ হাতত আছিলে ডেট ৱাজ আণ্ডাৰ দ্য কণ্ট্ৰল অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী অফিচিয়েলছ That was under the control of the East India country officials. East India Company members bilake East India Company member court of directors juntu asile junu court of directors asile of the East India Company hihoti decide koribo ki hekhon college ot kune pohibo jabo to apnaloke muk kok ki hekhon college ba june pass out hoya ahe hihoti kar karne loyal hobo East India Company karne loyal hobo or British government karne loyal hobo obviously they will be loyal to the East India Company হয়নে নহয় নট টু দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট সেইকাৰণে যিমান লজ ব্ৰিটিছ গভৰ্ণমেণ্টে পাছ কৰি আছিলে সিহঁতৰ বহুত দিগদাৰ হৈছিলে টু চেঞ্জ অৰ টু ৰিমুভ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ফ্ৰম পাৱাৰ্ছ বিকজ এই চিভিল চাৰ্ভেণ্টছবিলাক দে ৱেৰ ইন ফেভাৰ অফ দি ইষ্ট ইণ্ডিয়া কোম্পানী বুজি আছে দে ৱেৰ ইন ফেভাৰ অফ দি ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড সেইটো বস্তু সিহঁতি ইভেঞ্চুৱেলি ৰিয়েলাইজ কৰে 1833 এণ্ড দেজ নাও ছেট কি এই যোনটো ছিষ্টেম হয় এই হেলিবাৰী পেট্ৰনাজ ছিষ্টেমটো এই বস্তুটো আমি চেঞ্জ কৰিব লাগিব Now we have to do one thing. Now we have to introduce a competition for the civil servants. I hope so. Buzi ase, right? Manukhini ifale gusi na jaba ko pani khabo gole. Thik ase? Okay. I hope so. Buzi ase ki hekhini samoyt juntu helibari patronage system ase hetu ami end koribo lagibo and etia ami eta competition patibo lagibo for the civil servants. Tetia ami hetok select koribo parim. Hoine? তো তাৰপিছত কি হয় দে ফাৰ্ষ্ট এটেম্পটেড বাট কি হৈছিল বহুত বেছি ৰেজিষ্টেঞ্চ আছিলে বহুত বেছি ৰেজিষ্টেঞ্চ থকাৰ কাৰণে কি হয় সেই এটেম্পটটো ফেইল হৈছিলে দ্যাট এটেম্পট ফেইলড ইন 1833 ঠিক আছে বাট চাই গৈ থাকক কি হয় আগলৈ আমি চাই যাম কি হয় তাৰপিছত কি হয় 1853 চাৰ্টাৰ এক্ট আকৌ চাওক 20 বছৰ আকৌ পাৰ হৈ গ'ল
এই চাৰ্টাৰখনটো এতিয়ালৈ চলিয়ে আছে ৰাইট ৰয়েল চাৰ্টাৰখন যদিও এবাৰেজ হৈ গৈছে চাৰ্টাৰ একবিলাক এতিয়াও চলি আছে এতিয়া কি হ'ল এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীৰ গোটেই পাৱাৰ্ছখিনিতো গুচিয়ে গ'ল এতিয়া 1853 চাৰ্টাৰ একখনক আমি কওঁ দ্য লাষ্ট চাৰ্টাৰ এক বুলি হয়নে এতিয়ালৈকে গোটেই কাহানীটো ৰিলেট খাই আছে নে নাই ৰিলেট খাই আছে ৰাইট আই হোপ সবে মোক কওক সবে মোক কমেণ্টত কওক কি সবে এতিয়ালৈকে কাহানীটো কেনেকৈ ফ্ল' হৈ আছে সেই কাহানীটো বুজিছেনে নাই দ্যাট ইজ দ্য মেইন মটিভ অফ দ্য ক্লাছ হয় নহয় আমি এইটো বস্তুৱে ডিছকাছ কৰিব আহিছোঁ ইয়াতে কি কাহানীটো কেনেকৈ ফ্ল' হৈ আছে সেই বস্তুটো আপোনালোকে যাতে বুজি পাওক বিকজ কি লাগিব জানে আপোনালোকে যেতিয়া মেইনছত বহিব ন মডাৰ্ণ হিষ্ট্ৰী নিচিনা ছাবজেক্ট এটা লিখিবৰ কাৰণে আমাক লাগিব কনচেপ্ট আপোনালোকে যদি কনচেপ্ট নাজানে এতিয়া মই আপোনালোকক কেইটামান কুৱেশ্যনছ দিম ঠিক আছে আপোনালোকে কুৱেশ্যনবিলাক লিখি পেলাই আমাৰ অফিচিয়েল জিমেইল যোনটো আই ডি হয় ন জিমেইল আই ডিটোলৈকে আপোনালোকে পঠাব পাৰিব আমি ইভেলুৱেট কৰি পেলাই আপোনালোকক দিম ফ্ৰী অফ কষ্ট ঠিক আছে তো আপোনালোকে যদি কনচেপ্টবিলাক আপোনালোকৰ মাইণ্ডত ক্লিয়াৰ আছে ন কি এইটো বস্তু হোৱাৰ পিছত এইটো বস্তু হ'ল এইটো বস্তু হোৱাৰ পিছত এইটো বস্তু হ'ল তে আপোনালোকে কি হ'ল আপোনালোকে ভাবিব নালাগে যে আপোনালোকে এক্সাম দিব বহে আপোনালোকে ভাবিব দৰকাৰ নাই ডাইৰেক্ট আপোনালোকে লিখিব পাৰিব হয়নে ডাইৰেক্ট আপোনালোকে লিখিব পাৰিব অ'কে তো কি হয় এই যোনখন চাৰ্টাৰ এক্ট অফ 1853 হয় ন দিছ ইজ ন'ন এজ দ্য লাষ্ট চাৰ্টাৰ এক্ট লাষ্ট চাৰ্টাৰ এক্ট বুলি কিয় কওঁ আমি বিকজ অলৰেডি ইষ্ট ইণ্ডিয়া কোম্পানীৰ যিমানখিনি পাৱাৰ্ছ আছিলে ন সেই পাৱাৰ্ছখিনিতো কমপ্লিটলি লৈয়ে ল'লে ব্ৰিটিছ গভৰ্ণমেণ্টখনে হয়নে নহয় প্লাছ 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 এটা বহুত ইম্পৰ্টেণ্ট বস্তু ব্ৰিটিছৰ লগত এতিয়া কি হ'ব গৈ আছিল ন সিহঁতৰ আইডিয়াই নাছিলে 1857 সিহঁতৰ লগত কি হ'ব গৈ আছিল সিহঁতৰ একো আইডিয়াই নাছিলে হয়নে নহয় তো সেইকাৰণে আমি এইখনক লাষ্ট চাৰ্টাৰ এক্ট বুলি কওঁ লগত আমি চাই লওঁ কি আছে ইয়াতে ঠিক আছে প্ৰথম ইটছ ছেপাৰেটেড দ্য লেজিছলেটিভ এণ্ড এক্সিকিউটিভ ফাংচনছ অফ দ্য গভৰ্ণৰ জেনেৰেলছ কাউন্সিল এতিয়া গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া যে আছে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া যে আছে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া যে আছে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াৰ এটা কাউন্সিল আছে কাউন্সিলটো কি আছে আগতে গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ কি কাউন্সিল আছিল এটা এক্সিকিউটিভ কাউন্সিল আছিলে হয়নে নহয় এটা এক্সিকিউটিভ কাউন্সিল আছিলে তো এক্সিকিউটিভ কাউন্সিলৰ মেইন কামটো কি লছ ইমপ্লিমেণ্ট কৰা বা লছ বনাব কোনে হয়নে নাই লছ বনাবৰ কাৰণে কি কাউন্সিল লাগিব লছ বনাবৰ কাৰণে কি লাগিব এটা ছিষ্টেমত গৈ আছে ভেৰি গুড বলি হাজৰিকা বঢ়িয়া বুজি আছা এটা ছিষ্টেমত গৈ আছে চব বস্তু আমি কি দেখিছিলোঁ গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া হোৱাৰ পিছত তেওঁৰ হাতত কি আছিলে এটা এক্সিকিউটিভ কাউন্সিল আছিলে 4জন মেম্বাৰৰ হয়নে নহয় 4জন মেম্বাৰৰ এটা এক্সিকিউটিভ কাউন্সিল আছিল বা লছ বনাবৰ কাৰণে আমাক কি লাগিব আৰু লেজিছলেটিভ কাউন্সিল লাগিব যোনটো নাই ক'ত দেখা পালা লেজিছলেটিভ কাউন্সিল নাই তো কি কৰিলে এইখন চাৰ্টাৰ এক্টে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াক পাৱাৰ দিলে কি আপুনি এটা কাম কৰক আপুনি এতিয়া ইমান ইম্পৰ্টেণ্ট মানুহ হয় আপোনাক এতিয়া কণ্ট্ৰল কৰিব লাগিব নে নালাগে এতিয়া ভাবা এটা বস্তু ভাবা যদি এতিয়া গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ব্ৰিটিছৰ এগেইনষ্টত গুচি যায় তো গোটেই পাৱাৰ যে খতম হৈ যাব হয় নহয় পাৱাৰৰ বেলেঞ্চ ইফালৰ পৰা ইফাল হৈ যাব হয় নহয় তো এতিয়া কাক কণ্ট্ৰল কৰিব লাগিব এতিয়া ইষ্ট ইণ্ডিয়া কোম্পানীক কণ্ট্ৰল কৰিব দৰকাৰ নাই আৰু এতিয়া কণ্ট্ৰল কৰিব লাগিব গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াজনক কাৰণ এইজন মেইন মানুহ এতিয়া বুজি আছা তো তেওঁ কি ক'লে কি আপোনালোকে কাম এটা কৰক আপোনাৰ যিমান পাৱাৰ আছে ন ভগাই দিয়কহে আপুনি চব কাম নিজে কৰিব নেকি তো কাম এটা কৰক আপুনি ল মেকিং পাৱাৰটো এটা লেজিছলেটিভ কাউন্সিল বনাই লওক এটা লেজিছলেটিভ কাউন্সিল বনাই লওক এণ্ড এই লেজিছলেটিভ কাউন্সিল জনত কি 6জন মেম্বাৰৰ এটা লেজিছলেটিভ কাউন্সিল বনালে যোনটো ইয়াত লিখা আছে 6 মেম্বাৰ্ছ ৱেৰ এডেড টু দ্য লেজিছলেটিভ কাউন্সিল বুজি আছে তো এইখন চাৰ্টাৰ একদম ইম্পৰ্টেণ্ট বস্তু কি হয় 6জন মেম্বাৰৰ এটা লেজিছলেটিভ কাউন্সিল বনাই দিয়ে তাৰ লগতে কি ইন্ট্ৰডিউচ কৰে নাও যোনটো এটেম্প কৰিছিলে 1833 অপেন কম্পিটিশ্যন ফৰ দি চিলেকশ্যন অফ চিভিল ছাৰ্ভিচ অফিচাৰ্ছ সেইটো প্ৰথমবাৰৰ কাৰণে আনে ইন দি 1853 চাৰ্টাৰ এক্ট অপেন কম্পিটিশ্যন ফৰ দ্য চিভিল ছাৰ্ভিচেছ ৱাজ ইন্ট্ৰডিউচড সবে বুজি আছা ইয়ালৈকে আই হোপ সবে বুজি আছা ইয়ালৈকে সবে ইয়ালৈকে ভালকৈ বুজি পাইছা তো এইকেইখনে আছিলে দ্য অল দ্য এক্টছ দ্য ৰেগুলেটিং এক্টৰ বা চাৰ্টাৰ এক্টৰ বা গোটেইকেইখন এক্ট 1857ৰ আগত পাছ হোৱালৈকে তোমালোকে এটা বস্তু নোটিছ কৰিবা মই যেতিয়া পিছৰ ক্লাছবিলাক ল'ম তেতিয়া তোমালোকে নোটিছ কৰিবা ভালকৈ কি গোটেইবিলাক এক্ট এটা ছিষ্টেমত গৈ আছে এটা বস্তু মন কৰা সবে এটা বস্তু মন কৰা কি গোটেইকেইখন এক্ট এইটো কাৰণে বনাইছিল যাতে ইষ্ট ইণ্ডিয়া কোম্পানীৰ পাৱাৰ্ছখিনি ৰেগুলেট কৰিবৰ কাৰণেহে বনাইছিল ইণ্ডিয়াক কলনাইজ কৰিবৰ কাৰণে ইমান এটা হেৰি নাছিলে সিহঁতৰ ইণ্ডিয়াক কণ্ট্ৰল কৰিবৰ কাৰণে ইমান এটা মন নাছিল তেতিয়ালৈকে সিহঁতৰ হয় নহয় মানে মন নাছিল মানে এইটো কোৱা নাই কি ইণ্ডিয়াক কণ্ট্ৰল কৰিব মন নাছিলে সিহঁতৰ বেচিকলি ইষ্ট ইণ্ডিয়া কোম্পানীৰ পাৱাৰ্ছখিনি লিমিট কৰিবৰ কাৰণে বা এটা ছিষ্টেম অফ হাইৰাৰ্কি বা ছিষ্টেম অফ পাৱাৰ বনাবৰ কাৰণে এইখিনি এক্ট পাছ কৰা গৈছিলে এণ্ড গোটেইখিনি এক্ট এটা প্ৰপাৰ ছিষ্টেমত যেনেকৈ বলিন হাজৰিকাই কৈছা বঢ়িয়া কথা এটা কৈছা কি এটা ছিষ্টেমত গৈ আছে হয়নে নহয় এটা ছিষ্টেমত গৈ আছে গোটেইখিনি বস্তু এটাৰ পিছত এটা কাৰণে হৈ আছে বুজি পালা সবে যদি একখিনি বেলেগ বেলেগকৈ ছেপাৰেটলি ইণ্ডিভিজুৱেলি পঢ়িব ট্ৰাই কৰা ন মাথাৰ পৰা বঢ়িয়াকৈ ওলাই গুচি যাব কাৰণ ইমান বস্তু মনত ৰখা আমাৰ মাইণ্ডটো সেনেকৈ বনাই নাই হয়নে আমাৰ মাইণ্ডটো এনেকৈ বনাই নাই কি গোটেইখিনি বস্তু একেলগে মাথাত মনত ৰাখোঁ হয়নে নাই
তো গোটেইখিনি বস্তু এটা সিস্টেমত গৈ আছে, সিস্টেমত গৈ থকাৰ কাৰণেহে আমি এই বস্তুখিনি সিস্টেমতে পঢ়িব লাগিব, নহ'লে আমাৰ মাথাৰ পৰা কমপ্লিটলি ওলাই যাব। কিমানে বুজি পাইছা? এটা থামছ আপ দিয়া। এডিআৰ কাৰণে বেনিফিট হ'বনে নাই? কিয় নহ'ব? সেই বেনিফিট মই আগতে ক'লোঁ, কিয় বেনিফিট নহ'ব? তোমালোকে যদি কনচেপ্ট বুজি পোৱা, কাহানি লিংক কৰিব শিকি যোৱা, সব এক্সামৰ কাৰণে বেনিফিট হ'ব। এডিআৰ দি আছা, APSC দি আছা, সবৰ কাৰণে বেনিফিট হ'ব। বুজি আছানে নাই? সব বস্তুৰ কাৰণে বেনিফিট হ'ব। এইবিলাক এতিয়া এডিআৰটো এইবিলাক কুৱেশ্যন কেতিয়াবা সোমাই দিয়ে ন, সোমাইতো দিয়ে। মডাৰ্ণ হিষ্ট্ৰী কুৱেশ্যনটো এডিআৰটো আহেনে নাহে? তো সবৰ কাৰণে বেনিফিট হয়, কাৰো কাৰণে বেনিফিট নোহোৱা। এডুকেশ্যন চিষ্টেমটো এনেকুৱা হয়, প্ৰপাৰ এডুকেশ্যন তোমালোকৰ যদি আছে, সব বস্তুতে বেনিফিট কৰিব, হয়নে নহয়? এইটো কুৱেশ্যন নুসুধিবা কেতিয়াও কি এইটো পঢ়িলে আমাৰ বেনিফিট হ'লেহে আমি পঢ়িম, সেইটো মাইণ্ডছেট ইমান ঠিক নহয়। ঠিক আছে? ইণ্ডিয়ানসকলেও চিভিল ছাৰ্ভিচেছৰ এক্সাম দিব পাৰিছিল নেকি ছাৰ? ইণ্ডিয়ানসকলে আহি আছোঁ, মই সেইটো তোমালোকক ভালকৈ বুজাই আছোঁ। সেইটো চিষ্টেম মই বেলেগকৈ বুজাই আছোঁ তোমালোকক। ইয়াৰ লগত পঢ়িলে তোমালোকে অলপ কনফিউজন খাবা। ঠিক আছে? ইণ্ডিয়ানছৰ কাৰণে সেই বস্তুটো এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাছিলে প্ৰপাৰলি। ঠিক আছে? ইণ্ডিয়ানছক এতিয়ালৈকে সিহঁতি সোমাব দিয়া নাছিল প্ৰপাৰলি। কেতিয়াৰ পৰা দিয়ে মই সেইটোত আহিম, প্ৰপাৰলি মই আহিম সেইটোত। ঠিক আছে? আমি এবাৰ এইখিনি বস্তু এটা অৰ্ডাৰত পঢ়ি গৈ আছোঁ। সেই অৰ্ডাৰটো তোমালোকে যদি ভাঙি দিয়ে ন, কনফিউজ হৈ যায়, আকৌ গোটেই কনফিউজন আহি যাব মাথাত। ঠিক আছে? মই আহি আছোঁ সেই বস্তুটোলৈকে। ঠিক আছে? সবে বুজি আছা ইয়ালৈকে? কেনেকুৱা লাগিছে এতিয়া হিষ্ট্ৰী ক্লাছ? মোক এটা জাষ্ট ফিডবেক এটা দিয়াচোন, মই তোমালোকৰ ফিডবেক ল'ব টাইমে পোৱা নাই। ফিডবেক এটা দিয়া ভাই মোক। তুমি ধুনীয়াকৈ বুজাইছে, ভাল লাগিছে। আছামিজত নোটছ পোৱা যাব নেকি? আছামিজত নোটছ পোৱাটো মই তোমাক ক'ব নোৱাৰিম হে চিয়'ৰলি, বিকজ এইটো PPT কমপ্লিটলি ইংলিছত বনোৱা আছে। যদি ট্ৰান্সলেট কৰি তোমালোকক দিব পাৰিম, মই ডেফিনেটলি ট্ৰাই কৰিম। ঠিক আছে? মই ডেফিনেটলি ট্ৰাই কৰিম। বাট এইটো PDF এক্সাক্টলি এনেকৈ তোমালোকে পাই যাবা। যদি PDFটো তোমালোকক লাগে, এখন গুগল ফৰ্ম থাকিব, ফিল কৰি দিবা, PDFটো পাই যাবা। ঠিক আছে? অ'কে, বাকীবিলাকে কোৱাচোন কেনেকুৱা লাগিছে, অলপ ফিডবেক লওঁ। হিষ্ট্ৰী এতিয়া ব'ৰ লাগিছে নে ভাল লাগিছে? মোক সেইটো কোৱা জাষ্ট। হিষ্ট্ৰী এনে এটা মানুহৰ এটা কনচেপশ্যন আছে ন, কি হিষ্ট্ৰী বহুত বৰিং ছাবজেক্ট হয়, কিবা হয়, কি হয়, হিষ্ট্ৰী পঢ়িলে অকল ইয়াৰ্ছ পঢ়িব লাগে, কিবা পঢ়িব লাগে। এতিয়া তোমালোকৰ এনেই মনত থাকিব, হয়নে নহয়? 1773 ৰেগুলেটিং এক্ট ষ্টাৰ্ট হৈছিলে, তাৰপিছত কি হ'ল, এক বছৰৰ পিছত পিটছ ইণ্ডিয়া এক্ট আহিছে, দেন তাৰ 1793 বা 20 বছৰৰ মূৰে মূৰে বেলেগ বেলেগ চাৰ্টাৰ এক্ট আহিব ধৰে। তোমালোকে এতিয়া ইয়াৰ্ছ মনত ৰাখিব। এটা কুৱেশ্যন ষ্টাৰ্টিঙত মোক সুধিছিলা কি চনবিলাক মনত ৰাখিব লাগে নে নালাগে? চন মনত ৰাখিব দৰকাৰে নাই, বুজি আছা? যদি তোমালোকে কনচেপ্টবিলাক জানা ন, চন মনত ৰাখিব নিজে মাথাত থাকিবহে। কিয় ইমান কষ্ট কৰিব লাগে, হয়নে নাই? কিয় ইমান কষ্ট কৰিব লাগে? ভাল লাগিছে? বঢ়িয়া, ভাল লাগিছে যদি বঢ়িয়া। অ'কে, তো এইটো এটা বহুত ইম্পৰ্টেণ্ট। মই তোমালোকক আগতে কৈছোঁ 1748 পৰা 1857লৈকে ন, চবতছে যদি ইম্পৰ্টেণ্ট পাৰ্ট কিবা আছে, দ'জ আৰ দ্য ৰেগুলেটিং এণ্ড চাৰ্টাৰ এক্ট। কিয় কৈ আছোঁ জানানে? বিকজ এইখিনি পাৰ্টে তোমালোকৰ যোনটো আমাৰ ইণ্ডিয়াৰ কনষ্টিটিউশ্যনৰ যোনটো হিষ্ট্ৰী হয় ন, সেইখিনিতো পৰে। তোমালোকে যদি লক্ষ্মীকান্তখন পঢ়িছা ন, তাৰ ষ্টাৰ্টিং চেপ্টাৰটো এইখিনিৰ পৰা ষ্টাৰ্ট হয়, হয়নে নহয়? মোক ক'বা, হয়নে নহয়? বিকজ দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট এণ্ড দিছ ইজ ভেৰি ৰেলেভেণ্ট, ভেৰি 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 ৰেলেভেণ্ট, ভেৰি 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 ইম্পৰ্টেণ্ট। এইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট। যোনটো ইম্পৰ্টেণ্ট মই ইম্পৰ্টেণ্ট কৈ আছোঁ, যোনটো ইমান ইম্পৰ্টেণ্ট নহয় মই ডাইৰেক্টলি কৈ আছোঁ, ভাই ইম্পৰ্টেণ্ট নহয়, টাইম ৱেষ্ট নকৰিবা ভাই। তোমালোকৰ টাইমটো বহুত প্ৰেচিয়াছ হয়। ঠিক আছে? বেকাৰ টাইম ৱেষ্ট কৰি নাথাকিবা, তোমালোকৰ টাইম নাই দিয়া। ঠিক আছে? মই অকল যি লাগে সেইটোৱে ক'ম তোমালোকক। ঠিক আছে? মই অদৰকাৰী বস্তু এনেই পঢ়াব লাগে কাৰণে পঢ়াই নাযাওঁ। ঠিক আছে? যি লাগে তোমালোকক সেইটোহে পঢ়াম, যোনটো বস্তু ইম্পৰ্টেণ্ট সেইটোহে পঢ়াম। ঠিক আছে? চবে বুজি পাইছা? তো এতিয়া ইয়াতে এটা ইমেইল দিয়া আছে, তোমালোকে এই ইমেইলটো নোট কৰি লোৱা। মই তোমালোকক দুটামান কুৱেশ্যন দিম, কি সেইকেইটা কুৱেশ্যন তোমালোকে লিখি পেলাই পঠাবা। এতিয়া মই এটা কুৱেশ্যন লিখি আছোঁ, চবে লিখি লোৱা। এটা কুৱেশ্যন দি আছোঁ তোমালোকক এটা কুৱেশ্যন মই দি আছোঁ, চবে লিখা। ডেছক্ৰাইব, লিখি গৈ থাকা চবে। এই কুৱেশ্যনটো তোমালোকে লিখি পেলাই প্লিজ এই ইমেইলটোলৈ পঠাই দিবা, যিমানে চাই আছা। উই উইল জাষ্ট এনালাইজ এণ্ড উই উইল জাষ্ট টেল ইউ কি তোমালোকৰ আনচাৰ ৰাইটিং স্কিলছটো কিমান আৰু ডেভেলপ কৰিব লাগিব। তোমালোকে এটা চেক পাবা, এটা ৰিয়েলিটি চেক পাবা কি তোমালোক কিমান বেছি প্ৰিপেয়াৰ্ড হয়। আমি আনচাৰ ৰাইটিং অলপমান ডিছকাছ কৰিম এইটো ক্লাছত। ঠিক আছে? আমি এইটো যোনটো আমাৰ প্ৰগ্ৰেম চলাই আছোঁ ন, CSAPয়ে কি যোনটো প্ৰগ্ৰেম চলাই আছোঁ, মেইনছৰ যোনটো ক্ৰেছ কৰ্চ চলাই আছোঁ, তাতে আমি তোমালোকক এইটোবিলাক বস্তু শিকাম কি আনচাৰ ৰাইটিং কেনেকৈ কৰিব লাগে, কেনেকৈ আনচাৰবিলাক, কেনেকুৱা ধৰণৰ কুৱেশ্যনছ, প্ৰবেবল কুৱেশ্যনছ আহিব পাৰে। এভৰিথিং A to Z উইল বি কভাৰ্ড, এভৰিথিং উইল বি কভাৰ্ড, ডোণ্ট ৱৰি। ঠিক আছে? I am 19 years old. I have started preparing for APSC last week only. Is it too early? No, it's not too early.
তুমি 21 ইয়াৰ্ছত দিবই পাৰিবা হয় নহয় তো তুমি যিমান জলদি প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰা ইটছ ভেৰি গুড ফৰ ইউ তোমাৰ কনচেপ্টবিলাক সিমান ক্লিয়াৰ হৈ গৈ থাকিব এণ্ড ষ্টাৰ্টিঙতে যদি তুমি কনচেপ্ট দি পঢ়া ইটছ ভেৰি গুড প্লিজ ডিছকাছ UPSC এণ্ড APSC ৰিলেটেড টপিক্স UPSC এণ্ড APSC ৰিলেটেড PYQs অবভিয়াছলি মই আগতে ক'লোঁ আমি PYQs ডিছকাছ কৰিম ৰাইট প্ৰথম আমি জাষ্ট কনচেপ্টছখিনি বুজিলোঁ দেন আমি PYQs ডিছকাছ কৰিম আমি অলছ' তাৰ লগতে আনচাৰ ৰাইটিঙো ডিছকাছ কৰিম কি কেনেকৈ আনচাৰ ৰাইটিং আমি ইম্প্ৰুভ কৰিব পাৰোঁ এভৰিথিং ইজ দেয়াৰ ডোণ্ট ৱৰি চব বস্তু আমি প্লেন কৰি থৈ দিছোঁ তোমালোকৰ কাৰণে নালাগে একো টেনশ্যনে ল'ব নালাগে জাষ্ট ফ'ল' কৰি গৈ থাকা ঠিক আছে সব বস্তু ইজ দে এভৰিথিং ইজ দে কনচেপ্টটো আছে PYQs আছে এভৰিথিং ইজ দে ঠিক আছে এটা কুৱেশ্যন পটককৈ লিখা ডেছক্ৰাইব দ্য প্ৰচেছ অফ ল মেকিং ইন ইণ্ডিয়া বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট prior to the revolt of 1857 ঠিক আছে এই কোৱেশ্যনটো তোমালোকে এবাৰ লিখি লোৱা পটককৈ ডিছক্ৰাইব দ্য প্ৰচেছ অফ ল মেকিং ইন ইণ্ডিয়া বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্টে যিমানবোৰ লজ বনাইছিলে বিফ'ৰ দ্য ৰিভল্ট অফ 1857 সেইটো বস্তু সেই প্ৰচেছটো ডেছক্ৰাইব কৰা বেচিকলি কিহৰ ওপৰত কুৱেশ্যনটো সুধিছোঁ জানানে বেচিকলি এই ৰেগুলেটিং এক্ট আৰু চাৰ্টাৰ এক্টৰ ওপৰতে মই তোমালোকক কুৱেশ্যনটো সুধিছোঁ ঠিক আছে সবেই লিখি লোৱা পটককৈ লিখি লোৱা মই গুচাই দিম আৰু এটা কুৱেশ্যন দিম তাৰ লগতে দুটা কুৱেশ্যন দিম মই তোমালোকৰ ইয়াতে ঠিক আছে পটককৈ লিখি লোৱা ডেছক্ৰাইব দ্য প্ৰচেছ অফ ল মেকিং ইন ইণ্ডিয়া বাই দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট প্ৰায়ৰ টু দ্য ৰিভল্ট অফ 1857 পটককৈ লিখি লোৱা তোমালোকে লিখি পেলাই আনচাৰ্ছটো এইটো যোনটো ইমেইল ID দিছোঁ ন এই ইমেইল IDটোত পঠাই দিবা ঠিক আছে হেল্ল' জ্যোতিস্মিতা সবে লিখি লোৱা পটাপট লিখি লোৱা লিখা হ'লে মোক এটা থামছ আপ দিয়া পটককৈ মই ছেকেণ্ড কুৱেশ্যনটো দি আছোঁ পটককৈ হৈছে সবৰে okay now write down another question describe the impact of the Carnatic wars on the history on the history of India. Describe the impact of the Carnatic wars on the history of India. Okay, etu aru eta question tumalage likhi pelai tumalage ei email tule pothai diba. We will evaluate it and tell you ki tumalage answer writing aru keneke improve koribo para. Thik ase? History answer writing মই তোমালোকক বাৰে বাৰে কৈছোঁ দুটা টিপছ দি আছোঁ এতিয়া দুটা টিপছ দি আছোঁ তোমালোকে যোনখিনি আনচাৰ ৰাইটিং প্ৰেক্টিছ কৰি আছা দুটা টিপছ দি আছোঁ ফাৰ্ষ্ট টিপটো এইটো হয় কি অলৱেজ ইউজ দুটা বস্তু ইন আনচাৰ ৰাইটিং ইন হিষ্ট্ৰী দ্যাট ইজ টাইমলাইন এণ্ড এটা বস্তু ইউজ কৰিবা মেপ ঠিক আছে এই দুটা বস্তু সদায় ইউজ কৰিবা ট্ৰাই টু ইনকৰ্পৰেট টাইমলাইন এণ্ড মেপছ ইন ইয়ৰ আনচাৰ্ছ ঠিক আছে যেতিয়া হিষ্ট্ৰী আনচাৰ ৰাইটিং কৰা কেনেকৈ কৰা কমপ্লিটলি আপ টু ইউ ঠিক আছে কেনেকৈ কৰা কমপ্লিটলি আপ টু ইউ অ'কে চবৰে হৈছে এইটো লিখা সবৰে লিখা হৈছে এইটো অ'কে আই হোপ লিখা হৈছে দেই মই গুচাই দিলোঁ বাৰু ঠিক আছে আই হোপ লিখা হৈছে অ'কে নাও উই উইল বি ষ্টাৰ্টিং উইথ আনাদাৰ ইম্পৰ্টেণ্ট war in India ঠিক আছে আনাদাৰ ইম্পৰ্টেণ্ট war in India যোনটো আমি অথনি থাকি গ'ল আমাৰ কৰিবৰ কাৰণে দ্যাট ইজ দ্য Anglo-Mysore war
সেইখিনি সময়ত ব্ৰিটিছৰ তিনিখন বহুত পাৱাৰফুল এম্পায়াৰ আছিলে ঠিক আছে এখন আছিলে ফ্ৰান্সৰ লগত প্ৰথম কাজিয়া যোনখন এটা বহুত ডাঙৰ কাজিয়া হয় দ্য কাৰ্ণাটিক ৱাৰ্ছ দেন এটা বহুত ডাঙৰ কনফ্লিক্ট দ্য এংলো-মাইছ'ৰ কনফ্লিক্ট ঠিক আছে তাৰ লগতে আৰু এটা এম্পায়াৰ আছে দ্য এংলো-মাৰাঠা কনফ্লিক্ট আৰু দ্য মাৰাঠা এম্পায়াৰ যোনখন বহুত ডাঙৰ আছিলে ঠিক আছে অ'কে নাও ইয়াৰ লগতে এতিয়া আমাৰ কালাৰটো অলপ বদলাই লওঁ বঢ়িয়া লাগিব ঠিক আছে অলপ ইণ্টাৰেষ্টিং লাগে এক ছেকেণ্ড ঠিক আছে ইয়ালৈকে চবে ফ'ল' আপ কৰি আছে ন মই মাজে মাজে চাই থাকিব লাগে পাহৰি যাওঁহে অ'কে এংলো-মাইছ'ৰ কনফ্লিক্ট ঠিক আছে এংলো-মাইছ'ৰ ৱাৰ এতিয়া প্ৰথম চলকে চোৱা কি মাইছ'ৰখন ক'ত আছিলে দিছ ৱাজ মাইছ'ৰ আ ভেৰি পাৱাৰফুল কিংডম এট দ্যাট টাইম ঠিক আছে এতিয়া ব্ৰিটিছবিলাকে অবভিয়াছলি এইখিনি গোটেই এতিয়া ব্ৰিটিছৰ আণ্ডাৰত আহি গৈছিলে আফটাৰ দ্য কাৰ্ণাটিক ৱাৰ তাৰপিছত কি হয় ব্ৰিটিছবিলাকৰ বহুত বেছি প্ৰব্লেম হৈছিলে বিকজ মাইছ'ৰখন বহুত বেছি পাৱাৰফুল আছিলে এইখিনি সময়ত ত' ব্ৰিটিছবিলাকৰ ইভেঞ্চুৱেলি দে কাম ইন টু কনফ্লিক্ট উইথ মাইছ'ৰ চাই গৈ থাকা 4খন ৱাৰ কাজিয়া হৈছিলে বিটুইন দি ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড দ্য ৰুলাৰ্ছ অফ মাইছ'ৰ সেইখিনি সময়ত আছিলে হেদাৰ আলী আ ভেৰি পাৱাৰফুল এণ্ড হেদাৰ আলী চব তাৰ ল'ৰাজন আছিলে টিপু চুলতান তোমালোকে তেওঁৰ নাম শুনিছা চাগে ঠিক আছে ইন 1761 হেদাৰ আলী ৱাজ আ ভেৰি পাৱাৰফুল কমাণ্ডাৰ এণ্ড হি চাৰ্ভড দ্য পাৱাৰ এণ্ড বিকেম দ্য কিং হেদাৰ আলী ৱাজ বেচিকলি দ্য ৰুলাৰ অফ মাইছ'ৰ ঠিক আছে এইখিনি তোমালোকে জানাই চাগে প্ৰথম এটা বস্তু যে চাই লোৱা হা এই মেপখন দেখি আছা ন এই মেপখনত এটা বস্তু মন এটা বস্তুত কৰা কি মাইছ'ৰখন ব্ৰিটিছক কিয় লাগিছিল জানানে বিকজ এক্সেছ টু দ্য চি মই আগতে কি কৈছিলোঁ কোষ্ট লাইনৰ কাৰণে কাজিয়া হৈছিল নে নাই হোৱা এতিয়া মাইছ'ৰ যদি ব্ৰিটিছে পাই যায় ন এই এক্সেছ টু দ্য চি পাই যাব সেইকাৰণে ব্ৰিটিছক মাইছ'ৰখন লাগিছিলে বুজি আছা সেইকাৰণে ব্ৰিটিছক মাইছ'ৰখন লাগিছিলে ঠিক আছে তাৰপিছত তোমালোকে চাই গৈ থাকা কি কেনেকৈ কাজিয়াবিলাক হয় দ্য ফাৰ্ষ্ট এংলো-মাইছ'ৰ ৱাৰ ৱাজ ফট বিটুইন 1767 এণ্ড 1769 কাৰণটো কি আছিল কাৰণটো ফ'কাছ কৰিবা এণ্ড দেন ট্ৰিটিটো সদায় মনত ৰাখিবা দেই ট্ৰিটিটো বাৰে এইবিলাক কাজিয়াত ট্ৰিটিটো সদায় মনত ৰাখিবা ঠিক আছে ফাৰ্ষ্ট কাৰণটো চোৱা হেদাৰ আলী ৱান্টেড টু এক্সপেল দ্য ব্ৰিটিছ ফ্ৰম ছাউথ ইণ্ডিয়া হেদাৰ আলীৰ প্ৰব্লেম হৈছিল ন ব্ৰিটিছবিলাকে আহি ইণ্টাৰফেয়াৰ কৰি থাকে আমাৰ ইণ্টাৰনেল পলিটিক্সবিলাকত চ' ইষ্ট ইণ্ডিয়া কোম্পানী মেড এ ট্ৰিপল এলায়েন্স উইথ দ্য নিজাম এণ্ড দ্য মাৰাঠাছ নিজামছ ক'ত আছিল হায়দৰাবাদৰ আছিলে হায়দৰাবাদৰ যোনটো ৰুলাৰ্ছ আছিলে সিহঁতক আমি কি বুলি কওঁ নিজামছ বুলি কওঁ এণ্ড মাৰাঠাছখিনিৰ লগত এটা এলায়েন্স বনাই পেলাই এটেক কৰিছিল মাইছ'ৰৰ ওপৰত বাট হেদাৰ আলী বহুত চালাক আছিলে ঠিক আছে হেদাৰ আলীয়ে কি কৰিলে এটা ৰাতি গৈ পেলাই কি কৰিলে ব্ৰিটিছক এটা ৰাতি ছাডেনলি ব্ৰিটিছক এটেক কৰি পেলাই ইংলিছক কমপ্লিটলি হাৰাই দিলে কোন জিকিলে মাইছ'ৰ জিকিলে এনেকুৱা ট্ৰিটি চাইন হৈছিল দ্য ট্ৰিটি অফ মাদ্ৰাছ হুইচ ৱাজ এ ডিফেন্সিভ এলায়েন্স বিটুইন দ্য ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড দ্য মাইছ'ৰ বুজি পাই আছা এইখিনি অলপ পটাপট কৰিছোঁ এইবিলাক ইমান এটা ইম্পৰ্টেণ্ট নহয় ঠিক আছে তোমালোকে জাষ্ট জানিব লাগে কেতিয়া কাজিয়া মই মন কৈছিলোঁ ন তোমালোকক এনেকৈ এখন হেৰি বনাই লোৱা ইয়াতে লিখা কি কোনখন কাজিয়া হয় ফাৰ্ষ্ট এংলো-মাইছ'ৰ ৱাৰ ইয়াৰটো লিখা এণ্ড দেন লিখা কি কোনটো ট্ৰিটি চাইন হৈছিল দ্য ট্ৰিটি অফ মাদ্ৰাছ ঠিক আছে জাষ্ট এইখিনি বস্তু লিখিবা ইমান এটা ইম্পৰ্টেণ্ট নহয় এইখিনি বস্তু চ' উইল গ' আ লিটল বিট ফাষ্ট যোনখিনি বস্তু ইম্পৰ্টেণ্ট হয় মই অলপ শ্ল' যাম এইখিনি বস্তুত বুজি আছা এটা থামছ আপ লাগে মোক যিমানে চাই আছা থামছ আপ এটা লাগে ঠিক আছে আমাৰ 2 ঘণ্টা কণ্টিনিউৱাছলি ক্লাছ চলি আছে এটা থামছ আপ লাগে যিমানে বুজি আছা ভালকৈ ভাল লাগিছে পঢ়ি পেলাই যিমানে চাই আছা এটা থামছ আপ এটা দিয়া কেনেকুৱা লাগিছে অ'কে বঢ়িয়া দেন চাই গৈ থাকা এতিয়া কি হয় এটা বহুত ইণ্টাৰেষ্টিং হৈ গৈ থাকে লাহে দেন এতিয়া চাই গৈ থাকা কি হয় দ্য ছেকেণ্ড এংলো-মাইছ'ৰ ৱাৰ ৱাজ ফট বিটুইন 1780 এণ্ড 84 এতিয়া বেচিকলি যোনটো ট্ৰিটি অফ মাদ্ৰাছত কি চাইন হৈছিল জানা ট্ৰিটি অফ মাদ্ৰাছত মই কাহানীটো কৈ গৈ আছোঁ হা তোমালোকে লিখিব নালাগে এইবিলাক বস্তু তোমালোকে জাষ্ট মই যি লিখিব দিছোঁ সেইখিনি লিখা ঠিক আছে তোমালোকে কাহানীটো বুজি গৈ থাকা ইণ্টাৰেষ্টিং পাবা তো ট্ৰিটি অফ মাদ্ৰাছত এইটো বস্তু চাইন হৈছিলে কি এতিয়া যদি মাইছ'ৰক কোনোবাই এটেক কৰে ন যদি মাইছ'ৰক কোনোবাই এটেক কৰে তো ইষ্ট ইণ্ডিয়া কোম্পানী হেজ টু কাম ইন এইড অফ মাইছ'ৰ বুজি পালা ইষ্ট ইণ্ডিয়া কোম্পানী আহি পেলাই কাক বচাব লাগিব মাইছ'ৰক বচাব লাগিব হয়নে নহয় তো কি হ'ল 1771ত মাৰাঠাছখিনি এটেক কৰি দিলে মাইছ'ৰৰ ওপৰত বাট নিয়ম মতে ট্ৰিটি অফ মাদ্ৰাছৰ মতে ইষ্ট ইণ্ডিয়া কোম্পানী হেল্প কৰিব আহিব লাগিছিল বাট ইষ্ট ইণ্ডিয়া কোম্পানী নাহে ইষ্ট ইণ্ডিয়া কোম্পানীকে আমি নাহোঁ যা যি কৰা কৰিলোঁ তো সেইটো কাৰণে খং উঠি যায় হেদাৰ আলীৰ এণ্ড হেদাৰ আলীয়ে কি কৰে এটা এলায়েন্স বনায় মাৰাঠাজৰ লগত মাৰাঠাজৰ আৰু মাৰাঠাজে এটেক কৰে ন হেদাৰ আলীক হাৰাব নোৱাৰে সিহঁতে বিকজ হেদাৰ আলী ৱাজ ভেৰি পাৱাৰফুল তো হেদাৰ আলী ইভেঞ্চুৱেলি মাৰাঠাজ আৰু নিজামছৰ লগত মিলি পেলাই এটা এলায়েন্স বনাই
বাট কি কৰে ব্ৰিটিছৰ ডিপ্ল'মেচি ব্ৰিটিছৰ এটা বস্তু শিকিব ব্ৰিটিছৰ পৰা আমি এটা বস্তু শিকিব লাগে এণ্ড দ্যাট ইজ দ্য ব্ৰিটিছ ডিপ্ল'মেচি সিহঁতি বহুত এক্সপাৰ্ট আছিল মানুহক মেনিপুলেট কৰাত ঠিক আছে তোমালোক কি লাগে কি ব্ৰিটিছবিলাক বহুত চালাক আছে ব্ৰিটিছবিলাকক ধেমালি পাইছা নেকি ঠিক আছে ব্ৰিটিছবিলাক বহুত চালাক আছিলে ঠিক আছে মই ক'ম কি ইণ্ডিয়াৰ নিচিনা কাণ্ট্ৰি এখন যোনখন ইমান বেছি পাৱাৰফুল আছিলে এটা সময়ত ব্ৰিটিছবিলাকে আহি পেলাই কেনেকৈ আমাক ইমান ব্ৰেইন ৱাছ কৰি পেলাই মেনিপুলেট কৰি পেলাই লৈ গুচি গ'ল হা তো সেইটো এটা মই এতিয়া মডাৰ্ণ হিষ্ট্ৰী পঢ়াই থাকোঁতে এতিয়া তোমালোক আৰু এটা কথা ক'ব পাৰোঁ ঠিক আছে যদি তোমালোক ইণ্টাৰেষ্টেড আছা মোক পটককৈ চেটত ক'বা ঠিক আছে ইভেন দো আই উইল বি গ'য়িং এ লিটল বিট আউট অফ চিলেবাছ ইন দিছ বাট ইটছ ভেৰি ইণ্টাৰেষ্টিং কি জানা আচল যোনটো মডাৰ্ণ হিষ্ট্ৰী হয় ন ইণ্ডিয়াৰ সেইটো আমাক কেতিয়াও নিশিকায় ঠিক আছে এভৰি হিষ্ট্ৰী যোনটো আমি শিকি আছোঁ ইণ্ডিয়াৰ দেট ইজ এ বিট ডিষ্টৰ্টেড দ্য মডাৰ্ণ হিষ্ট্ৰী দেট উই আৰ লাৰ্ণিং ৰাইট নাও ইজ ডিষ্টৰ্টেড কিয় ডিষ্টৰ্টেড বিকজ তোমালোকে মোক নিজে কোৱা আমাৰ যোনটো এডুকেশ্যন ছিষ্টেম হয় সেইটো ডিজাইন কৰিছিল কোনে ব্ৰিটিছে ডিজাইন কৰিছিল ৰাইট ব্ৰিটিছ হেজ বিন ডিজাইনিং দ্য এডুকেশ্যন ছিষ্টেম অফ ইণ্ডিয়া তো সিহঁতি কেতিয়াবা বিচাৰিব নেকি কি সিহঁতৰ যোনবিলাক বেয়া কাম হয় যোনবিলাক সিহঁতৰ আচল পলিচিছ আছিলে বেয়া পলিচিছবিলাক আছিল দ্য আগলি ছাইড অফ দ্য ব্ৰিটিছ ইণ্ডিয়াৰ মানুহবিলাকে জানক নিবিচাৰিছিল বুজি আছা তো আমাৰ চিলেবাছত আমাৰ কাৰিকুলামত সেইবিলাক বস্তু নায়েই বুজি আছা তো এটা কমপ্লিট অল্টাৰনেট হিষ্ট্ৰী এটা আছে যোনটো আমি কেতিয়াও পঢ়িব নাপাওঁৱেই বুজি আছা এণ্ড দ্যাট ইজ দি একচুৱেল ট্ৰু হিষ্ট্ৰী অফ ইণ্ডিয়া যোনটো আমাক নপঢ়ায় যোনটো তোমালোকে কিতাপত নোপোৱা টেক্সট বুকত নোপোৱা বিকজ এই টেক্সট বুকবিলাকতো সিহঁতিয়ে বনাই গৈছে ৰাইট বুজি আছেনে নাই এণ্ড এই বস্তুবিলাক ৰিভাৰ্চ কৰিবৰ কাৰণে আমাৰ এডুকেশ্যন ছিষ্টেমটো ৰিফৰ্ম কৰিবৰ কাৰণে আনিছে দ্য নিউ এডুকেশ্যন পলিচি অফ 2020 বুজি পাই আছা তো এটা কমপ্লিট ডিফাৰেণ্ট হিষ্ট্ৰী আছে যোনটো মই এতিয়া এই গোটেই ক্লাছটোতো ক'ব নোৱাৰিম বিকজ আমি মেইনছ ফ'কাছ কৰি আছোঁ ন তো তোমালোকে যদি কেতিয়াবা আমাৰ ফাউণ্ডেশ্যন বেটছ জইন কৰা ন তেতিয়া এইবিলাক বস্তু আমি ডিটেইলত আৰামছে পাতিম এতিয়া আমাৰ এটা টাৰ্গেট আছে ন তেতিয়া আমি ডিষ্ট্ৰেক্ট হৈ গ'লে অলপ বেয়া হ'ব টাইমৰো আমাৰ শ্বৰ্টেজ আছে অলপমান তো আমি বেলেগ ছাবজেক্টটো পঢ়িব লাগিব মেইনছ ফ'কাছ ৰাখিছোঁ ন আমি যোনটো ছিষ্টেম হয় তো সেইকাৰণে মই এইবিলাক বস্তু তোমালোকৰ লগত ভালকৈ ডিছকাছ কৰিব নাপাম মোৰো মন আছে ডিছকাছ কৰিবৰ কাৰণে তোমালোকৰ কিমানৰ মন আছিল এইবিলাক বস্তু শিকিবৰ কাৰণে আমাৰ একচুৱেল হিষ্ট্ৰীটো কি হয় ঠিক আছে ময়ো নাপাম এইবিলাক বস্তু তোমালোকৰ লগত ডিছকাছ কৰিবৰ কাৰণে কি আচল হিষ্ট্ৰীটো আমাৰ কেনেকৈ হয় কিমানৰ ইচ্ছা আছিল মোক কোৱাচোন মই অলপ মানুহৰ ইণ্টাৰেষ্টটো গম পাম তেতিয়া ঠিক আছে আমাৰ মানুহলৈ কিমান জানিব খোজে ইণ্ডিয়াৰ হিষ্ট্ৰীটোৰ ওপৰত ঠিক আছে তো অ'কে তো বেচিকলি কি হয় হেডাৰ আলী ফৰ্ম দ্য এলায়েন্স উইথ দ্য মাৰাঠাছ এণ্ড নিজাম বাট দে লেফ্ট হিম বিকজ অফ দ্য ব্ৰিটিছ ডিপ্ল'মেচি ব্ৰিটিছ সিহঁতক ধুনীয়াকৈ মেনিপুলেট কৰি দিয়ে এণ্ড 1782 হেডাৰ আলী ধুনীয়াকৈ মৰি থাকে এণ্ড কি হয় টিপু চুলতান যোনজন ৰজা হয় টিপু চুলতানে এই ফাইটখন কেৰি অন কৰে ঠিক আছে টিপু চুলতানে এই ফাইটখন কেৰি অন কৰে তো তাৰ লগত কি হয় তাৰপিছত কি হয় ট্ৰিটি ইজ চাইন হুইচ ইজ দ্য ট্ৰিটি অফ মেংলোৰ হুইচ ব্ৰট এন এণ্ড টু দ্য ছেকেণ্ড এংলো-মাইছ'ৰ ৱাৰ ঠিক আছে ছেকেণ্ড এংলো-মাইছ'ৰ ৱাৰ কেনেকৈ এণ্ড হৈছিলে কি টিপু চুলতান আৰু ব্ৰিটিছৰ মাজত এটা চুক্তি হৈছিল কি এতিয়া আমি এই কাজিয়াখন বন্ধ কৰিম ঠিক আছে এতিয়া এই কাজিয়াখন আমি বন্ধ কৰিম ইণ্টাৰেষ্টেড ভেৰি গুড ইণ্টাৰেষ্টেড যদি আছা ভেৰি গুড ঠিক আছে কাৰণ এইবিলাক বস্তু আই ৰিয়েলি থিংক কি এভৰি ওৱান শুড ন' দ্য অৰিজিনেল হিষ্ট্ৰী অফ ইণ্ডিয়া হুইচ ইজ আ বিট ডিষ্টৰ্টেড স্পেচিয়েলি কোনখিনি পাৰ্ট জানা দ্য পাৰ্ট আফটাৰ 1857 যোনখিনি আমি ক্লাছত কৰিম ঠিক আছে যোনখিনি আমি ক্লাছত কৰিম সেই বস্তুখিনি জানাটো বহুত ইম্পৰ্টেণ্ট হয় বিকজ আমাৰ যোনটো আচল হিষ্ট্ৰী হয় ন ফ্ৰীডম ষ্ট্ৰাগলটো যোনটো আমাক পঢ়াইছে যোনবিলাক আমাৰ একচুৱেল ফ্ৰীডম ফাইটাৰ্ছ আছিল সিহঁতৰ কথা আমাক কেতিয়াও নপঢ়ায় ঠিক আছে উই গেট আ ভেৰি মই এইটো কোৱা নাই কি যি শিকি আছোঁ এইটো কমপ্লিটলি ভুল হয় মই কেতিয়াও সেইটো কথা কৈ থকা নাই বাট অলপমান ডিষ্টৰ্টেড হয় ঠিক আছে বিকজ আচল হিষ্ট্ৰীটো ব্ৰিটিছেও নিবিচাৰে আচল যোনটো মটিভ আছিল ব্ৰিটিছৰ কামবোৰ কৰা সেইবোৰ আমাৰ পৰা লুকাই থৈ দিয়ে অলপ মেনিপুলেট কৰি পেলাই হিষ্ট্ৰীটো লিখা আছে ঠিক আছে অ'কে মই মাজে মাজে কৈ যাম বাৰু মই যিমান পাৰোঁ টাইমৰ ভিতৰত থাকি পেলাই কৈ যাব ট্ৰাই কৰিম তোমালোকক ঠিক আছে তো সেইটো অলপ ইণ্টাৰেষ্টিং হৈ থাকে তেতিয়া আমি এইবিলাক কথা পাতি থাকিলে হয়নে নহয় তেতিয়া মানুহৰ অলপ ইণ্টাৰেষ্টটো থাকে এইবিলাক বস্তুবোৰ পাতি থাকিলে ঠিক আছে অকল যদি আমি এইবিলাক বস্তু পঢ়ি দিবলৈ বৰ লাগি যায় নিজৰে বৰ লাগি যায় মোৰ তোমালোকৰ কি হ'ব ঠিক আছে অ'কে এনিৱেজ অ'কে আমি চাই গৈ থাকোঁ তোমালোকে মোক কৈ থাকা তোমালোকে মোক ইণ্টাৰেক্ট কৰা ভাই মই নহ'লে বৰ হৈ যাওঁ ভাই তোমালোকে অলপ ইণ্টাৰেক্ট কৰা মোৰ লগত ভাল লাগিব তেতিয়া অ'কে চ' ইয়াতে আহে এতিয়া দ্য থাৰ্ড এংলো-মাইছ'ৰ ৱাৰ লাহে লাহে এতিয়া দ্য থাৰ্ড এংলো-মাইছ'ৰ ৱাৰ বনিব ষ্টাৰ্ট কৰি ইয়াতে লিখা নাই বস্তুটো মই লিখি দিছোঁ দ্য থাৰ্ড এংলো-মাইছ'ৰ ৱাৰ ষ্টাৰ্ট হয় কিয় কাৰণে টিপু চুলতানে কি কৰে নিজৰ আৰ্মিটো ষ্ট্ৰেংথেন কৰিব ষ্টাৰ্ট কৰে ঠিক আছে এণ্ড কাৰ পৰা হেল্প খোজে ফ্ৰম ফ্ৰান্স কাৰ পৰা হেল্প খুজিব ধৰে ফ্ৰম ফ্ৰান্স এতিয়া ফ্ৰেঞ্চ সেইখিনি সময়ত ইণ্ডিয়াত আছে ৰাইট ফ্ৰেঞ্চ সেইখিনি সময়ত ইণ্ডিয়াত আছিলে এণ্ড ফ্ৰেঞ্চে কি কৰিব ধৰে টিপু চুলতানক হেল্প কৰিব ধৰে টু মডাৰ্ণাইজ দি আৰ্মি টু মডাৰ্ণাইজ টিপু চুলতানছ আৰ্মি এণ্ড মই এটা কথা আপোনালোকক কৈ দিওঁ কি টিপু চুলতানে সেইখিনি সময়ত কি ইউজ কৰিছিল জানো ৰকেটছ ইউজ কৰিছিল ৱাৰত ৰকেটবিলাকৰ আগত ব্লেডছ আছিলে যোনবিলাক স্পিন কৰি থাকিছিলে ঠিক আছে সেই ৰকেটবিলাক মাৰি দিয়ে গোটেই ব্ৰিটিছৰ চ'লজাৰবিলাক মৰি থাকে ঠিক আছে টিপু চুলতানে এইবিলাক মডাৰ্ণাইজেশ্যনবিলাক কাৰ হেল্প কৰিছিল লৈছিলে ফ্ৰেঞ্চৰ হেল্প লৈছিলে বিকজ ফ্ৰেঞ্চে ডাইৰেক্টলি ব্ৰিটিছৰ লগত লাগিব নোৱাৰে ন কাৰ্ণাটিক ৱাৰতো অলৰেডি হাৰি পেলাই ফ্ৰেঞ্চ গ'ল ঠিক আছে হয়নে নাই অ'কে চ' হি প্ৰিএমটিভলি এটেক্টেড
ঠিক আছে, হি প্ৰিএমটিভলি এটেক এ ট্ৰেভেনক'ৰ এণ্ড সেইটো কাৰণে এটা বহুত ডাঙৰ এটা এটেক হৈ গ'ল, এই ৱাৰখন ষ্টাৰ্ট হৈ যায়। এণ্ড কি হয় সেইখিনি সময়ত যোনজন কৰ্ণৱালিছ যোনজন গভৰ্ণৰ জেনেৰেল আছিলে অফ বেংগল, হি এটেকড এণ্ড ডিফিটেড টিপু চুলতান ইন He attacked and defeated Tipu Sultan in Travancore. A triple alliance was made between English, Maratha and Nizam. Ako Tipu Sultan harao karne e Maratha aru Nizam skine ako help loisile British because Tipu Sultan okole harabo British dom nasile direct kotha. ঠিক আছে, যি আছে বদলা কথা আমি নাপাতো, ডাইৰেক্ট কথা কি ব্ৰিটিছৰ ডাইৰেক্টলি টিপু চুলতানক হাৰাব দম নাছিলে, সেইকাৰণে দে টুক হেল্প ফ্ৰম দি নিজাম এণ্ড দ্য মাৰাথাছ। ঠিক আছে, তাৰপিছত এই হেল্প লৈ পেলাই টিপু চুলতানক হাৰাই দিয়ে এণ্ড টিপু ৱাজ ডিফিটেড এণ্ড হেন হি হেড টু চাইন এ ট্ৰিটি। নাও এই থাৰ্ড এংলো-মাইচৰ ৱাৰখনৰ কাৰণে এটা ট্ৰিটি চাইন কৰা হয়, তোমালোকে লিখি লোৱা, দ্য ট্ৰিটি অফ চেৰিংগাপট্টনম উইচ ৱাজ অলছ' দ্য কেপিটেল অফ মাইচৰ। চেৰিংগাপট্টনম ৱাজ অলছ' দ্য কেপিটেল অফ মাইচৰ। ঠিক আছে, এতিয়া সেই চেৰিংগাপট্টনৰ মতে কি হয়, হাফ অফ দ্য টেৰিটৰিজ অফ টিপু চুলতান ৱাজ স্নেচড এৱে এণ্ড ডিভাইডেড এমং দ্য মাৰাথাছ, নিজামছ এণ্ড দ্য ইংলিছ। ঠিক আছে, এণ্ড দ্য ৰাজা অফ কুৰ্গ গট ইণ্ডিপেণ্ডেঞ্চ ফ্ৰম টিপু চুলতান, এটা কমপ্লিট বেলেগ এটা ৰাজ্য বনাই দিলে। তাৰ লগতে কৰ্ণৱালিছ হেড টু এনচিয়ৰ 3 crores ৱাজ পেইড ইন ৰেগুলাৰ ইনষ্টলমেণ্ট, 3 crore টকাও লৈ ল'লে টিপু চুলতানৰ পৰা। এইবিলাক অলপ ফেক্টুৱেল বস্তু হৈ যায়, মন আছে যদি লিখি লোৱা, যদি পেন এণ্ড পেপাৰ লৈ বহি আছা বঢ়িয়া লিখি লোৱা, ইমান ইম্পৰ্টেণ্টো নহয়। ঠিক আছে, ইমান ইম্পৰ্টেণ্টো নহয়। ঠিক আছে, চ' ফ'ল' কৰি আছা, থামছ আপ এটা লাগে। ঠিক আছে, ময়ো লাহে লাহে অলপ অলপ ভাগৰিব ধৰিছোঁ, বাৰু একো নাই, জোচটো আছে, জোচটো এতিয়াও আছে। ঠিক আছে, তো তোমালোকৰ এতিয়ালৈকে ক্লাছ কৰি এইখিনিলৈকে কেনেকৈ লাগিছে? ইণ্টাৰেষ্টিং লাগিছে নে হিষ্ট্ৰী? চব বস্তু হিষ্ট্ৰীৰ বস্তুবিলাক বহুত ইণ্টাৰেষ্টিং হয়, কাজিয়াবিলাক কিয় হৈছিল, কেনেকৈ হৈছিল, বহুত ইণ্টাৰেষ্টিং হয়। ঠিক আছে, আমাৰ যদি টাইম থাকে ন, যদি আমি ফাউণ্ডেশ্যন বেটছত তোমালোক আহা ন, আমি বহুত বহি পেলাই বঢ়িয়া ডিছকাশ্যন কৰিম আমাৰ হিষ্ট্ৰী কেনেকৈ আছিলে। ঠিক আছে, অ'কে, তাৰ লগত কি হয়, এতিয়া 4th এংলো-মাইচৰ ৱাৰখন হ'ব ধৰে 1799। কাৰণটো কি, টিপু চুলতান ট্ৰাইড টু ছেট এন এলায়েন্স উইথ এৰব, টাৰ্কছ এণ্ড আফগানিস্তান টু ডিফিট দ্য ব্ৰিটিছ বাট ফেইল কৰে। টিপু চুলতানে আকৌ এলায়েন্স বনাব ধৰে, বিকজ টিপু চুলতানে গম পায় কি ব্ৰিটিছবিলাকক হাৰাবৰ কাৰণে মই এলায়েন্স বনাব লাগিব, মই অকলে সিহঁতক হাৰাব নোৱাৰিম, বিকজ সিহঁতি বাৰে বাৰে ডিপ্ল'মেচি কৰে, বেলেগ বেলেগ এলায়েন্স বনাই এণ্ড মোক হাৰাব ট্ৰাই কৰি থাকে। ঠিক আছে, তো সেইকাৰণে টিপু চুলতানে কি কৰে, এটা এলায়েন্স বনাব ট্ৰাই কৰে উইথ আদাৰ কিংছ এণ্ড আদাৰ পাৱাৰ্ছ টু ডিফিট দ্য ব্ৰিটিছ। ঠিক আছে, তাৰ লগতে টিপু গট, এটা বহুত ইম্পৰ্টেণ্ট হয়, ঠিক আছে, বহুত ইম্পৰ্টেণ্ট, টিপু গট আ লেটাৰ অফ ফ্ৰেণ্ডশ্বিপ ফ্ৰম নেপোলিয়ন বোনাপাৰ্ট। ঠিক আছে, নেপোলিয়নে টিপু চুলতানক এখন লেটাৰ পঠায়, বিকজ এটা বস্তু মন কৰা কি টিপু চুলতান ৱাজ ভেৰি ক্ল'জ টু দ্য ফ্ৰেঞ্চ, সি ফ্ৰেঞ্চৰ লগত বহুত বেছি পাৰ্টনাৰশ্বিপ আছিলে। ঠিক আছে, ঠিক আছে, ফ্ৰেঞ্চৰ লগত সিহঁতি বহুত বেছি ভাল আছিল, বহুত বেছি তাৰ এটা ফ্ৰেণ্ডশ্বিপ আছিলে। তো সেই নেপোলিয়ন সেইখিনি সময়ত বহুত পাৱাৰফুল মিলিটাৰী কমাণ্ডাৰ আছিল ইন ইউৰোপ, এণ্ড নেপোলিয়নে এখন লেটাৰ পঠায়, লেটাৰ অফ ফ্ৰেণ্ডশ্বিপ পঠায় টিপু চুলতানলৈ। এণ্ড সেইটো বস্তু দেখি ব্ৰিটিছবিলাকে বেয়া ভয় খাব ধৰে কি এতিয়া যদি নেপোলিয়ন ইণ্ডিয়াত বাই চান্স আহি যায় ন, আমাক ধুই পঠাই দিব ইণ্ডিয়াৰ পৰা। বুজি আছা, নেপোলিয়ন যদি ইণ্ডিয়াত বাই চান্স আহি যায়, নেপোলিয়নে ইণ্ডিয়াৰ পৰা ধুই পঠাই দিব, মানে ব্ৰিটিছক ইণ্ডিয়াৰ পৰা ধুই পঠাই দিব, বিকজ নেপোলিয়ন ৱাজ এ ভেৰি পাৱাৰফুল মিলিটাৰী কমাণ্ডাৰ অফ দেট টাইম। বুজিছা, তো সেইটো কাৰণে ব্ৰিটিছে কি কৰে কি লেটছ ডু ওৱান থিং, ৰিচাৰ্ড ৱেলেছলি কয় কি লেটছ ডু ওৱান থিং, এতিয়া ডাইৰেক্টলি এটেক কৰোঁ মাইচৰৰ ওপৰত, এণ্ড ৱেলেছলি এলাইড উইথ দ্য নিজাম অফ হায়দৰাবাদ টু এটেক মাইচৰ, এণ্ড টিপু চুলতান ডাইড ৱাইল ফাইটিং এট চেৰিংগাপট্টনম। বুজি আছা, অলছ' ৱেলেছলি ৱাজ দ্য গভৰ্ণৰ জেনেৰেল, যোনে এটা বস্তু আনিছিলে দেট ইজ ন'ন এজ দ্য ছাবচিডাৰী এলায়েন্স। মই বুজাই আছোঁ অলপ পিছত কি হয়, ছাবচিডাৰী এলায়েন্স নামৰ এটা ষ্ট্ৰেটেজি আনিছিল উইচ ৱাজ এ মাষ্টাৰ ষ্ট্ৰ'ক ইন ব্ৰিটিছ ষ্ট্ৰেটেজিছ। ঠিক আছে, that is a master stroke in the British strategies. ঠিক আছে, হেল্ল' মানে হেল্ল' দি আছে, হেল্ল'। ঠিক আছে, বঢ়িয়া, নতুন নতুন মানুহ আহি আছে, বঢ়িয়া লাগিছে। অ'কে, নাও লেটছ মুভ অন কি ৰিজাল্ট কি হ'ল, ব্ৰিটিছ টিপু চুলতান জেগা মৰি থাকিলে, অবভিয়াছলি মাইচুৰৰ যিমানখিনি পাৱাৰ্ছ আছিল সেইখিনি খতম হৈ গ'ল, এণ্ড দ্য ব্ৰিটিছ নিজাম ডিভাইডেড দ্য পাৰ্টছ অফ হিজ এম্পায়াৰ, এণ্ড দ্য ভেল্লোৰ মিউটিনি এটা হৈছিলে যোনটো টিপু চুলতানৰ ল'ৰাজনে কৰিছিল, ৱাজ দ্য ফাৰ্ষ্ট চিপয় মিউটিনি। ঠিক আছে, এইটো এটা ইমান ইম্পৰ্টেণ্ট নহয়, টিপু চুলতানৰ ল'ৰাজনে কৰিছিলে দ্য ভেল্লোৰ মিউটিনি হুইচ ৱাজ দ্য ফাৰ্ষ্ট কাইণ্ড অফ আ চিপয় মিউটিনি। এইটো এটা ফেক্টুৱেল বস্তু হয়, মনত ৰাখিবা। ঠিক আছে, তাৰ লগত এতিয়া ৰিচাৰ্ড ৱেলেছলি। ঠিক আছে, মই 1 ছেকেণ্ড পানী খাই লওঁ অলপমান, চবেই ইয়ালৈকে বুজি আছা যদি এটা থামছ আপ দিয়াচোন, মই চাই আছোঁ কমেণ্টছখিনি চাই আছোঁ, চবেই এটা থামছ আপ দিয়া।
ওকে তো এতিয়া আমি চাম এজন ইম্পৰ্টেণ্ট গভৰ্ণৰ জেনেৰেল সেইখিনি সময়ত দ্যাট ইজ ৰিচাৰ্ড ৱেলেছেলি ঠিক আছে এক ছেকেণ্ড দ্যাট ইজ ৰিচাৰ্ড ৱেলেছেলি ৱাজ আ ভেৰি ইম্পৰ্টেণ্ট গভৰ্ণৰ জেনেৰেল অফ দ্যাট টাইম এণ্ড ৰিচাৰ্ড ৱেলেছেলি এটা বহুত ইম্পৰ্টেণ্ট বস্তু আনিছিল 1798 পৰা 1805 এতিয়া মই কি কৰিছোঁ জানা গভৰ্ণৰ জেনেৰেলটো এনেই বহুত কেইজন আছিলে ঠিক আছে মই তোমালোকক অকল ইম্পৰ্টেণ্ট গভৰ্ণৰ জেনেৰেল কেইজন দিছোঁ যোনকেইজনৰ পৰা কুৱেশ্যনছ আহিব পাৰে ঠিক আছে চব ঘূৰি আহিলেনে মই অলপ দেৰি পানী খাব গ'লোঁ চব গায়ব হৈ যাব পাৰে দেই ঠিক আছে সব ঘূৰি আহা ওকে সব ঘূৰি আহা সব ঘূৰি আহা ওকে এণ্ড তোমালোকে এতিয়া বুজি গৈ থাকা অকল ইম্পৰ্টেণ্ট গভৰ্ণৰ জেনেৰেল কোনকেইজন আছিল প্ৰথম আছিল ৰিচাৰ্ড ৱেলেছেলি ৰিচাৰ্ড ৱেলেছেলি কিয় ইম্পৰ্টেণ্ট আছিল বিকজ হি এডপ্টেড দ্য পলিচি অফ ছাবচিডিয়াৰী এলায়েন্স নাও হোৱাট ইজ ছাবচিডিয়াৰী এলায়েন্স বহুত ইম্পৰ্টেণ্ট মাষ্টাৰ ষ্ট্ৰ'ক আছিলে ইন ব্ৰিটিছ পলিচিছ ছাবচিডিয়াৰী এলায়েন্সৰ পলিচিবিলাক বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে কিয় ইম্পৰ্টেণ্ট হয় বিকজ বেচিকলি কি কৰে ছাবচিডিয়াৰী এলায়েন্সৰ আণ্ডাৰত ৰিচাৰ্ড ৱেলেছেলিয়ে কৈছিলে কি যোনবিলাক ইণ্ডিয়ান ৰজা আছে ঠিক আছে সিহঁতৰ নিজৰ আৰ্মি আছিলে আগতে হয়নে নহয় নিজৰ আৰ্মি আছিলে তো ৰিচাৰ্ড ৱেলেছেলি এইটো কথা কৈছিলে কি আপোনালোকে নিজৰ আৰ্মিবিলাক ৰাখিব নালাগে ঠিক আছে আপোনালোকে কাম এটা কৰক আপোনালোকে পইচা দিয়ক এণ্ড আমি ৱেষ্টাৰ্ণ আৰ্মিবিলাক ৱেষ্টাৰ্ণ ব্ৰিটিছৰ আৰ্মিবিলাক আপোনালোকক কোৰ্টত পঠাই দিম আমি ব্ৰিটিছৰ আৰ্মি কণ্টিনজেণ্ট আপোনালোকৰ তাত পঠাই দিম এণ্ড সিহঁতি আপোনাৰ মতে ৱাৰ্ছ কৰিব বুজি আছে মানে কি কৰিব ৰিচাৰ্ড ৱেলেছেলি কি কৰিব ট্ৰাই কৰি আছে ইণ্ডিয়ান ৰুলাৰবিলাকৰ খৰচাত বুজি গৈ থাকা বহুত ইম্পৰ্টেণ্ট ইণ্ডিয়ান ৰুলাৰবিলাকৰ খৰচাত কি কৰিব ট্ৰাই কৰি আছিলে হি ৱাজ ট্ৰাইং কি ব্ৰিটিছৰ আৰ্মিবিলাক ইণ্ডিয়ান ৰুলাৰ্ছৰ কোৰ্টত সোমাই যাওক এণ্ড ইণ্ডিয়ান ৰুলাৰবিলাকৰ নিজৰ যোনটো আৰ্মি আছিল ন সেইটো ডিছবেণ্ড কৰি দিব দিছিলে তো বেচিকলি এইটো চিষ্টেম যদি কৰোঁ তেতিয়া কি হ'ব বিকজ এইটো আৰু এটা বস্তু আছিল বিকজ ব্ৰিটিছ সেইখিনি সময়ত ইমান বস্তু সিহঁতি জিকি আছিল ন ব্ৰিটিছ ইমান ৱাৰ জিকি আছিল মানুহবিলাকৰ মাজত এটা আইডিঅলজি হৈ গৈছিলে কি ব্ৰিটিছৰ আৰ্মিবিলাকতো ইনভিঞ্চিবল হয় সিহঁতকতো কোনো হাৰাবই নোৱাৰে হয়নে নহয় সিহঁতে ভাবিছিলে কি ব্ৰিটিছৰ আৰ্মিবিলাকতো কোনো হাৰাবই নোৱাৰে হয়নে তো ব্ৰিটিছৰ আমাৰ ইণ্ডিয়ান ৰজাবিলাকে ভাবিছিলে কি ব্ৰিটিছৰ আৰ্মি যদি আমি ৰাখোঁ ব্ৰিটিছৰ আৰ্মি যদি ইণ্ডিয়াত ৰাখোঁতে আমাৰ কোৰ্টত ৰাখোঁতে সিহঁতি বহুত পাৱাৰফুল হ'ব আমি চবকে এটেক কৰিব পাৰিম আৰু তোমালোকে মোক এটা কথা কোৱাচোন কি যদি ইণ্ডিয়ান ৰজা এজনে ব্ৰিটিছৰ আৰ্মি ৰাখে সিহঁতেতো সিহঁতৰ ৰজাজনৰ মতে কথা মানিব ন' ডাউট বাট যদি ব্ৰিটেইনৰ পৰা অৰ্ডাৰ আহে কি সেই ৰজাজনকে মাৰি পেলোৱা তে কাৰ কথা শুনিব ব্ৰিটেইনৰ গভৰ্ণমেণ্টৰ কথা শুনিব নে ৰজাজনৰ কথা শুনিব যদিও ৰজাজনে পইচা দি আছে কাৰ কথা শুনিব অবভিয়াছলি ব্ৰিটিছৰ কথা শুনিব ন ব্ৰিটিছৰ আৰ্মি হয় বুজি আছা তো সেইটো আছিল দ্য মাষ্টাৰ ষ্ট্ৰ'ক বহুত যিমানবোৰ ইণ্ডিয়ান কিংডমছ আছিল ন বহুত ইণ্ডিয়ান কিংডমছে এই ভুলটোৱে কৰিলে ব্ৰিটিছৰ যোনবিলাক আৰ্মি ব্ৰিটিছৰ আৰ্মি আছিলে সেইবিলাক ইণ্ডিয়ান আৰ্মিবিলাকক ডিছবেণ্ড কৰি ব্ৰিটিছৰ আৰ্মি ৰাখিলে এণ্ড সিহঁতি বেচিকলি নিজৰ যোনটো ইণ্ডিপেণ্ডেঞ্চ আছিলে যোনটো পাৱাৰ আছিলে সেই গোটেই পাৱাৰটো কাৰ হাতত দি দিলে ব্ৰিটিছৰ হাতত দি দিলে বুজি পাইছা এতিয়া মই এটা ইণ্টাৰেষ্টিং কুৱেশ্যন এটা সুধোঁ অলপ আনচাৰ দিব পাৰিবা এটা কুৱেশ্যন সুধোঁ আজিকালিৰ দিনত কোনখন কাণ্ট্ৰিয়ে ছাবচিডিয়াৰী এলায়েন্সৰ নিচিনা বস্তু এটা ইউজ কৰি আছে মোক সেইটো বস্তু কোৱা কোনখন কাণ্ট্ৰিৰ ওপৰত ছাবচিডিয়াৰী এলায়েন্সৰ নিচিনা প্ৰচেছ এটা ইউজ কৰি আছে কোনে মোক জনাব পাৰিবা যোনে জনাব পৰা বঢ়িয়া লাগিব প্লিজ কোৱা বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন ঠিক আছে আজিকালি দিনত ছাবচিডিয়াৰী এলায়েন্স আছেনে নাই কিমানে ভাবা আছে কিমানে ভাবা নাই মোক জনোৱা এণ্ড যদি তোমালোকে ভাবা কি আজিকালি দিনত ছাবচিডিয়াৰী এলায়েন্স আছে কোনখন কাণ্ট্ৰিয়ে এতিয়াও ছাবচিডিয়াৰী এলায়েন্সৰ নিচিনা পলিচিবিলাক ইউজ কৰি আছে ঠিক আছে কোনখন কাণ্ট্ৰিৰ ওপৰত ইউজ কৰি আছে মোক জনাব পাৰা যদি কোৱা জনাব নোৱাৰিলে মই আনচাৰ দি দিম টেনশ্যন নল'বা তোমালোকে মোক ট্ৰাই কৰা প্ৰথম মই চাব খুজিছোঁ তোমালোকে কিমান বেছি এৱেৰ হয় এবাউট আদাৰ কাণ্ট্ৰিজ এবাউট ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ ইন জেনেৰেল ঠিক আছে আই এম লিংকিং আনাদাৰ ছাবজেক্ট উইথ হিষ্ট্ৰী নাও অ'কে এনিৱেজ নাও মুভিং অন ছাবচিডিয়াৰী এলায়েন্সটো যেতিয়া ইণ্ডিয়ান প্ৰিন্সেছ ষ্টেটছবিলাকে চাইন কৰে ন সিহঁতি নিজৰ ইণ্ডিপেণ্ডেঞ্চটো হেৰাই পেলায় সিহঁতৰ নিজৰ ছেল্ফ ডিফেন্সৰ ৰাইটটো হেৰাই পেলায় মেইনটেইনিং ডিপ্ল'মেটিক ৰিলেশ্যনছ উইথ বেলেগ কাণ্ট্ৰি সেইটো সিহঁতি নোৱাৰে বিকজ এতিয়া গোটেই বস্তু ব্ৰিটিছৰ আৰ্মিবিলাকে কণ্ট্ৰল কৰিব অলছ' এমপ্লয়িং ফৰেন এক্সপাৰ্টছ বেচিকলি কি হয় ব্ৰিটিছ আৰ্মি যেতিয়া আহিব কামাণ্ডাৰ যদি ব্ৰিটিছৰ হ'ব বেচিকলি সিহঁতৰ নিজৰ হাতত বেছি কণ্ট্ৰল নাথাকে ঠিক আছে চাইনা টিবেট মালদ্বীপছ টাইৱান হংকং অ'কে ছাবচিডিয়াৰী এলায়েন্স কাৰ ওপৰত আছে চাইনাই ইউজ কৰে চাইনাই কাৰ লগত ইউজ কৰে মোক কোনে ক'ব পাৰিব নট এক্সেক্টলি চাইনা ঠিক আছে চাইনা টিবেট মানে কি চাইনাইতো টিবেটক কমপ্লিটলি কলনাইজে কৰি থৈছে ন টিবেট ইজ আণ্ডাৰ কমপ্লিট অকুপেশ্যন অফ চাইনা ঠিক আছে তো সেইটোক আমি এইটো ক'ব নোৱাৰোঁ ছাবচিডিয়াৰী এলায়েন্স হ'বৰ কাৰণে কি হ'ব লাগিব বুজা ছাবচিডিয়াৰী এলায়েন্স হ'বৰ কাৰণে সেই কাণ্ট্ৰিখনৰ অলপমান নিজৰ ৰাইটছো থাকিব লাগিব বাট মিলিটাৰী ৰাইটছ গোটেই কিন্তু থাকিব যোনখন কাণ্ট্ৰিয়ে ছাবচিডিয়াৰী এলায়েন্স ইম্প'জ কৰি থৈছে বুজি আছা এতিয়া মই যদি চাইনা টিবেটৰ কথা কওঁ ন টিবেটৰ নিজৰ ৰাইটছ একোৱে নাই
সব ৰাইটছ চাইনাৰ হাতত আছে তো সেইখন ছাবচিডিয়াৰী এলায়েন্স বুলি আমি ক'ব নোৱাৰোঁ ছাবচিডিয়াৰী এলায়েন্স হ'বৰ কাৰণে সেইখন কাণ্ট্ৰিৰ নিজৰ ৰাইটছ অলপ হ'লেও থাকিব লাগিব বা মিলিটাৰী ৰাইটছ আৰু ফৰেন ৰিলেশ্যনছৰ ৰাইট যোনখন কাণ্ট্ৰিয়ে ছাবচিডিয়াৰী এলায়েন্স ইম্প'জ কৰিছে সেইখন কাণ্ট্ৰিয়ে থ'ব সেইখন কাণ্ট্ৰিৰ হাতত থাকিব তো কোনখন হ'ব পাৰে চাইনা অন টাইৱানকতো এতিয়ালৈকে কেপচাৰ কৰা নাই ভাই ভাস্কৰ যদি হাজৰিকা টাইৱানক এতিয়ালৈকে চাইনা কেপচাৰ কৰা নাই সৰু সৰুকৈ আছে কিন্তু এতিয়ালৈকে কৰা নাই ঠিক আছে কোনখন কাণ্ট্ৰিয়ে কৰে এইটো বস্তু এতিয়াও কৰি আছে ইণ্টাৰেষ্টিং হয় কোৱা চাইনাটো টাইৱান নহয় টাইৱানক কেপচাৰ কৰাই নাই এতিয়ালৈকে টাইৱানক এতিয়ালৈকে কেপচাৰ কৰাও নাই ঠিক আছে ভাবি বুলি কৈ থাকা মই এইখিনি বস্তু খতম কৰি গৈ যাওঁ ভাবি কৈ থাকা কোনবিলাক কাণ্ট্ৰি হ'ব পাৰে মাথাত আহিলে মোক ক'বা এণ্ড তোমালোকে এটা বস্তু চোৱা এতিয়া ছাবচিডিয়াৰী এলায়েন্সক কিমান কাণ্ট্ৰিজৰ ক্ষতি এটা স্ক্ৰীনশ্বট মাৰি লোৱা ঠিক আছে কোনবিলাক কাণ্ট্ৰিজক কোনবিলাক ষ্টেটছৰ ক্ষতি কেপচাৰ কৰিছিল 1765 ট্ৰিটি অফ আলাহাবাদ উইথ আৱাৰ্ড এটা ছাবচিডিয়াৰী এলায়েন্স চাইন হৈছিলে 98 জেগা প্ৰপাৰলি ছাবচিডিয়াৰী এলায়েন্স ইনক্লুড হৈছিল নিজাম অফ হায়দৰাবাদক চাইন কৰাইছিলে ছাবচিডিয়াৰী এলায়েন্স 1799 তাঞ্জোৰ চুৰট মাইচোৰ সবকে ছাবচিডিয়াৰী এলায়েন্সৰ আণ্ডাৰত আনিছিলে 1801 আৱাদকো লৈ আনিছিলে 1802 গায়কৱাড আৰু পেশ্বৱাক আনিছিলে 1803 স্কিন্দিয়া আৰু ভোঁসলেক আনিছিলে ঠিক আছে 1810 অল ৰাজপুত ষ্টেটছ অফ ৰাজস্থান এইটো তোমালোকে এটা বঢ়িয়াকৈ এটা স্ক্ৰীনশ্বট এটা মাৰি লোৱা নৰ্থ কোৰিয়া নেকি ফ্ৰেঞ্চ অন গুয়ানা ভেৰি গুড ফ্ৰান্স অন গুয়ানা অলপমান হয় তোমালোকে এখন ডাঙৰ কাণ্ট্ৰি পাহৰি আছা আৰু কেনেকৈ পাহৰিব পাৰা দ্য ছুপাৰ পাৱাৰ অফ দ্য ৱৰ্ল্ড কোন হয় এইটো খতম কৰি যাওঁ ৰ'বচোন দ্য ছুপাৰ পাৱাৰ অফ দ্য ৱৰ্ল্ড কোন হয় হু ইজ দ্য ছুপাৰ পাৱাৰ অফ দ্য ৱৰ্ল্ড ডাঙৰ কাণ্ট্ৰি এখন পাহৰি আছা তোমালোকে হু ইজ দ্য ছুপাৰ পাৱাৰ অফ দ্য ৱৰ্ল্ড ৰাইট নাও US, very good, finally, USA কাৰ ওপৰত ছাবচিডিয়াৰী এলায়েন্স ইম্প'জ কৰি থৈছে কোনে ক'ব পাৰিবা পটককৈ কোৱাই দিয়া মোক USA, very good, USA কাৰ ওপৰত ছাবচিডিয়াৰী এলায়েন্স ইম্প'জ কৰি থৈছে ঠিক আছে লিংক কৰিব পাৰোঁ আমি বস্তুবিলাক এনেকৈ হয় নে নহয় এতিয়া ইণ্টাৰেষ্টিং হৈ থাকে ছাবজেক্টটো USA কাৰ ওপৰত ছাবচিডিয়াৰী এলায়েন্স ইম্প'জ কৰি থৈছে কোনে জনাব পাৰিবা ৰিচেণ্টলি এইটো বস্তু নিউজতো আছিলে হা তো তোমালোকে জানিব লাগে ৰিচেণ্টলি ইট ৱাজ ইন দি কাৰেণ্ট এফেয়াৰ্ছ অ'কে ৰিচেণ্টলি ইট ৱাজ ইন দি কাৰেণ্ট এফেয়াৰ্ছ USA very good USA very good recently it was in the current affairs এখন তোমালোকে স্ক্ৰীনশ্বট এটা মাৰিলানে পটকৈ মাৰা USA কাৰ ওপৰত ছাবচিডিয়াৰী এলায়েন্স ইম্প'জ কৰি থৈছে ক'ব পাৰিবা নট এক্সেক্টলি ছাবচিডিয়াৰী এলায়েন্স ৱৰ্ডটোতো সেইটো ইউজ নকৰে সিহঁতি বাট USA বেলেগ কাণ্ট্ৰিক নিজৰ মিলিটাৰী দি প্ৰটেক্ট কৰে জানানে কোনখন কাণ্ট্ৰি পটককৈ মোক ক'ব পাৰিবা তোমালোকে পাৰিব লাগিব এইবিলাকে আমি ক্লাছ কৰিম ঠিক আছে যেকা আমি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ পঢ়িম এইবিলাক আমি ইন ডিটেইল ডিছকাছ কৰিম ষ্টে টিউন ফৰ দ্য IR ক্লাছেছ উইল বি ফাৰ মোৰ ইণ্টাৰেষ্টিং মই তোমালোকক এইটো শিকাম কি IR বুজিব কেনেকৈ লাগে বুজি আছা IR পঢ়া আৰু IR বুজাৰ মাজত বহুত ডিফাৰেঞ্চ আছে IR যোনে বুজি পায় জিঅ' পলিটিক্স যোনে বুজি পায় ন সেইটোতো চবতছে ইণ্টাৰেষ্টিং ছাবজেক্ট হয়নে নহয় পানামা নেকি এখন কাণ্ট্ৰি আছে মই কৈ আছোঁ দিয়া কৈ দিওঁ চবকে কৈ দিওঁ ইয়েছ এটা কোৱা যদি মই কৈ দিওঁ ঠিক আছে ইয়েছ এটা কোৱা যোনটো মই কৈ দিওঁ তোমালোকে মোক কোৱা এখন কাণ্ট্ৰি আছে দ্যাট ইজ সাউথ কোৰিয়া হয়নে সাউথ কোৰিয়াৰ নিজৰ আৰ্মি নাই জানানে সাউথ কোৰিয়াৰ নিজৰ আৰ্মি নাই সাউথ কোৰিয়াক কোনে প্ৰটেক্ট কৰে USA প্ৰটেক্ট কৰে হয়নে নহয় জাপানক কোনে প্ৰটেক্ট কৰে USA প্ৰটেক্ট কৰে মানে কি দ্যাট ইজ আ ফৰ্ম অফ ছাবচিডিয়াৰী এলায়েন্স বুজি পাই আছা সিহঁতৰ নিজৰ আৰ্মি নাই আৰ্মিটো কাৰ হাতত আছে USA হাতত আছে বুজি পাই আছা জাৰ্মানী নিজৰ আৰ্মি নাই যদি নামত নিজৰ আৰ্মি কণ্ট্ৰল কোনে কৰে USA কৰে সাউথ কোৰিয়া নিজৰ আৰ্মি নাই নামত আছে কণ্ট্ৰল কোনে কৰে USA জাপান নিজৰ আৰ্মি নহয়তো USA কণ্ট্ৰল কৰে এভৰি এছপেক্ট বুজি পাই আছা ইজৰাইল নেকি নহয় ইজৰাইল ইজ জাষ্ট লাইক ইজৰাইলক হেল্প কৰে USA বিকজ ইজৰাইলক USA ৰাখিছে যাতে মিডল ইষ্টটো USA ডমিনেট কৰি থাকিব পাৰে বুজি পাই আছা যাতে এইবিলাক আমি কভাৰ কৰিমতো এইবিলাক আমি যেতিয়া IR পঢ়িম ন এইবিলাক কমপ্লিটলি কভাৰ কৰিম বহুত ইণ্টাৰেষ্টিং হ'ব এইবিলাক ক্লাছ মিছ নকৰিবা তোমালোকে ঠিক আছে মিছ নকৰিবা চিৰিয়াত ছাবচিডিয়াৰী এলায়েন্স নাই বাবা USA এটেক কৰি পেলাই চিৰিয়াক থৈ দিছে বাৰু ঠিক আছে IR ক্লাছবিলাক তোমালোকে প্লিজ মিছ নকৰিবা বহুত ইণ্টাৰেষ্টিং হ'ব আমাৰ IR ক্লাছবিলাক ঠিক আছে আমি জিঅ' পলিটিক্স ইন ডেপ্থ সোমাম ঠিক আছে
Okay. Okay, now let's move on in history. হিষ্ট্ৰীত ঘূৰি আহোঁ আয়াৰটো মই জানো ষ্টাৰ্ট কৰিলে বহুত ইণ্টাৰেষ্টিং হৈ যায় ঠিক আছে আয়াৰ ষ্টাৰ্ট কৰিলে বহুত ইণ্টাৰেষ্টিং হৈ যায় বাট এনিৱেজ অ'কে উইলিয়াম বেণ্টিক্ট এজন বহুত ইম্পৰ্টেণ্ট গভৰ্ণৰ জেনেৰেল আছিলে 1828 to 1835 এণ্ড হি ইজ অলছ' দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া উইলিয়াম বেণ্টিক্ট বিকামছ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বুজি আছা ইয়াৰটো চাই গৈ থাকা 1833 গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ৱাজ ফৰ্ম হয়নে নহয় So William Bentinck was the first Governor General of India. Also, William Bentinck কি কৰিছিল? He is known as the first British reformer who worked for the welfare of Indians. এইটো কোৱা যায় দেই মইতো বিশ্বাস নকৰোঁ তোমালোকে কৰা নকৰা মই নাজানো বাট এইটো কোৱা যায় কি উইলিয়াম বেণ্টিক্টে একচুৱেলি ইণ্ডিয়ানছৰ বেনিফিটৰ কাৰণে কাম কৰিছিলে মই যে এনেই নকওঁ ন আমাৰ হিষ্ট্ৰীটো অলপমান ডিষ্টৰ্টেড হয় বুলি ঠিক আছে তোমালোকৰ ইণ্টাৰেষ্ট থাকিলে মোক জনাবা আমি এইবিলাক ডিছকাছ কৰিম বাৰু নেক্সট ক্লাছত টাইম থাকিলে আজি অলপ টাইম কম আছে আমাৰ হাতত ঠিক আছে আমি অলপ পটাপট যাব লাগিব সেইকাৰণে বেয়া নাপাবা আৰু অ'কে বেয়া নাপাবা দেই চবেই চাই আছা অ'কে তো কি হয় এইটো কোৱা যায় কি উইলিয়াম বেণ্টিক্টে ইণ্ডিয়ানছৰ বেনিফিটছৰ কাৰণে কাম কৰিছিল ঠিক আছে ইণ্ডিয়ানছৰ ভালৰ কাৰণে কাম কৰিছিল অ'কে তো কি কৰিছিলে ছ'চিয়েল ৰিফৰ্মছ কৰিছিলে কি ছ'চিয়েল ৰিফৰ্ম কৰিছিলে আউটলয়িং মানে সতীটো কমপ্লিটলি এবলিছ কৰিছিলে ইন 1829 তাৰ লগতে কি কৰিছিল প্ৰিভেণ্টিং ফিমেল ইনফেণ্টিচাইড ল'ৰা ছোৱালীবিলাক সৰু যোনবিলাক আমাৰ গাৰ্ল চাইল্ডক যে মাৰি পেলাই এট বাৰ্থ ফিমেল ইনফেণ্টিচাইড সেইটো ৱাজ মেড এন অফেন্স বেণ্ড হিউমেন ছেক্ৰিফাইচ বেন কৰিছিলে ৰিফৰ্ম ইন দ্য হিন্দু ল অফ ইনহেৰিটেঞ্চ ঠিক আছে এইবিলাক কিছুমান ফেক্চুৱেল বস্তু তোমালোকে পটাপট আমাৰ PDF-টো জেগা পাবা পটাপট এইবিলাক সৰু সৰু পইণ্টছ বনাই ল'বা বিকজ তোমালোকৰ পইণ্টছবিলাক ৰেডি থাকিব লাগিব আনচাৰ ৰাইটিং কৰিবৰ কাৰণে ঠিক আছে তোমালোকৰ পইণ্টছ ৰেডি থাকিব লাগিব আনচাৰ ৰাইটিং কৰিবৰ কাৰণে অ'কে এটা থামছ আপ পাব লাগে মই চবেই এটা লাইক দবাই দেচোন সবে এটা লাইক দবাই দিয়া অলপমান মটিভেশ্যন আমিও পাওঁ বাৰু অ'কে আমি অলপ মটিভেশ্যন পাওঁ তোমালোকে লাইক দবাই দিলে তাৰ লগতে কিছুমান ফাইনেন্সিয়েল ৰিফৰ্মছ কৰিছিলে প্ৰথম কথা চেলাৰিজ ৰিডিউচ কৰিব ধৰিছিল লাহে লাহে তাৰ লগতে কি কৰিছিল ইনক্ৰিজড বাই কৰ্ণৱালিছ পিছত আকৌ ইনক্ৰিজ কৰি দিয়ে টু কনচলিডেট দ্য ফাইনেন্স এণ্ড দ্য মহলৱাৰী চিষ্টেমটো আনিছিলে লেণ্ড ৰেভিনিউ চিষ্টেমবিলাক বদলাইছিলে অলছ' দ্য মেকিউলে কমিটি দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট এগেইন দ্য মেকিউলে কমিটি ঠিক আছে মেকিউলে কমিটিটো কি হয় মেকিউলে কমিটিটোৱে বেচিকেলি আমাৰ এডুকেশ্যনৰ লগত ৰিলেটেড হয় ঠিক আছে না মেকিউলে কমিটি ইজ নাও ইম্পৰ্টেণ্ট বিকজ দিছ ইজ ৰিলেটেড টু এডুকেশ্যন এইবিলাক ফেক্চুৱেল ইনফৰ্মেশ্যন তোমালোকে পটাপট লিখি যোৱা এইবিলাক বস্তু মোৰ মতে এইবিলাকত তোমালোকে এটা টাইম ৱেষ্ট নকৰিবা ইউ উইল গেট দ্য PDF ডণ্ট ৱৰি PDF-টো তোমালোকে পাবা PDF-টো মতে তোমালোকে পঢ়ি ল'বা এইবিলাক বস্তু ঠিক আছে এইবিলাক এটা বুজা বস্তু ইমান নাই তো আই এম জাষ্ট মুভিং অন উইথ দিছ অ'কে নাও 1848 to 1856 এটা পিৰিয়ড হয় ডালহাউজি নাও আ ভেৰি ইম্পৰ্টেণ্ট চবেই চাগে নাম শুনিছা এটা হিল ষ্টেচনো আছেনে কিমানজন মানুহে এতিয়ালৈকে মন দি আছে মোক এটা হেৰি দিয়াচোন এটা থামছ আপ দিয়াচোন এটা থামছ আপ বুক দিয়াচোন কিমানজন মানুহ এতিয়ালৈকে চাই আছা প্ৰপাৰ ইণ্টাৰেষ্ট দি পেলাই মই গম পাব লাগে ন কিমানজন মানুহ ইয়ালৈকে চাই আছা প্ৰপাৰ এটা মোক থামছ আপ দিয়া ময়ো গম পাম এতিয়া তোমালোকে জাষ্ট ইয়াৰবিলাকৰ ওপৰত ফ'কাছ কৰি গৈ থাকা ঠিক আছে ইয়াৰবিলাকৰ ওপৰত ফ'কাছ কৰি গৈ থাকা বিকজ এতিয়া এটা বহুত ডাঙৰ বস্তু এটা হ'ব গৈ আছিল দেট ইজ দ্য ৰিভল্ট অফ 1857 এণ্ড হোৱাট আৰ দ্য ইভেণ্টছ দেট লেড টু দ্য ৰিভল্ট অফ 1857 ঠিক আছে কোনবিলাক ইভেণ্টছে হুইচ লেড টু দ্য ৰিভল্ট অফ 1857 আছা ন মই ব'ৰ হৈ যাব লেকচাৰ মাৰি কেমেৰাটো দেখাব মানুহক মুখবিলাকটো দেখি দেখা নাই মইতো বিচাৰোঁ কি ভিডিঅ' কনফাৰেঞ্চত ক্লাছবিলাক হওক ঠিক আছে তোমালোকৰ মুখবিলাক মই দেখাব থাকোঁ ইণ্টাৰেক্ট কৰি মজা লাগে এতিয়া মই এই কেমেৰাটো চাই থাকিব লগা হয় কাৰেণ্ট নাই বাট ফ্লেছ লাইট জ্বলাই গৈছে আৰে বাপ ৰে বঢ়িয়া ইমান দেৰি নোৱাৰোঁ পঢ়িব প্ৰি কিবাকৈ পাছ কৰিছোঁ আগৰ পৰা পঢ়া অভ্যাস নাই এতিয়া বহুত অসুবিধা হৈছে একো নাই টেনশ্যন কিয় লৈছে আমি আছোঁ ন মিলি পঢ়িলে কিয় নহ'ব হয়নে নাই মিলি প্ৰি এনে পাছ হোৱা নাই ভাই তুমি প্ৰি এনে পাছ হোৱা নাই এইবাৰ এনেও বহুত কম মানুহে পাছ হৈছে ঠিক আছে বহুত কম মানুহে পাছ হৈছে তুমি পাছ কৰিছা মানে তুমি অভিয়াছলি ভালকৈ পঢ়িছা ঠিক আছে তো এইটো এৰি নিদিবা কণ্টিনিউ ৰাখা ঠিক আছে এৰি নিদিবা এনে পাছ হৈ যোৱা নাই প্ৰি কোনো এনে পাছ হৈ নাযায় ঠিক আছে পইচা কাৰণে পাছ হৈছা নিজকে আণ্ডাৰ এষ্টিমেট নকৰিবা ঠিক আছে পঢ়ি গৈ থাকা ভালকৈ অভিয়াছলি পাছ হ'ব আৰু কিয় টান হ'বই চব ছাবজেক্ট ইজি বনাই দিম ন মাথাত সোমাই যাব তোমালোকৰ কিয় টেনশ্যন লৈ আছা ঠিক আছে অ'কে তাৰ লগত তোমালোকে চাই থাকা ডালহাউজি আ ভেৰি ইম্পৰ্টেণ্ট গভৰ্ণৰ জেনেৰেল ফ্ৰম 1848
to 1856 এটা ডালহাউজি বহুত ইম্পৰ্টেণ্ট আছিল ইণ্ডিয়াৰ কাৰণে ঠিক আছে বহুত ইম্পৰ্টেণ্ট চেঞ্জেছ কৰিছিলে কি চেঞ্জেছ কৰিছিলে প্ৰথমতে এইটো জানিলো কি হি ৱাজ দ্য য়াংগেষ্ট গভৰ্ণৰ জেনেৰেল ইন ইণ্ডিয়া ঠিক আছে প্লাছ হি ইজ ন'ন এজ দ্য মেকাৰ অফ মডাৰ্ণ ইণ্ডিয়া কিয় কয় হি ইজ দ্য ফাদাৰ অফ ইণ্ডিয়ান টেলিগ্ৰাফ লিখি লোৱা পটাপট লিখি লোৱা ঠিক আছে হি ইজ দ্য ফাদাৰ অফ ইণ্ডিয়ান ৰেলৱেজ ফাদাৰ অফ দ্য ইণ্ডিয়ান পোষ্টেল চিষ্টেম এণ্ড দ্য ফাদাৰ অফ দ্য ইণ্ডিয়ান ইঞ্জিনিয়াৰিং ছাৰ্ভিচেছ পটাপট লিখি লোৱা বহুতকেইটা ইম্পৰ্টেণ্ট বস্তু কৰিছিলে কি কৰিছিলে টেলিগ্ৰাফ আনিছিলে ৰেলৱেজ আনিছিলে পোষ্টেল চিষ্টেম আনিছিলে ইণ্ডিয়ান ইঞ্জিনিয়াৰিং চিষ্টেমটো আনিছিলে গোটেই তো ডালহাউজি ভাবা কিমান ইম্পৰ্টেণ্ট বস্তু ডালহাউজিয়ে কৰিছিলে ওকে তো বুজি আছা কি হৈছে ইমান ইম্পৰ্টেণ্ট কিমানকেইটা ইম্পৰ্টেণ্ট বস্তু ডালহাউজি আনিছিল তাৰ লগতে ডালহাউজি কিছুমান ইম্পৰ্টেণ্ট কাম কৰিছিল উই আৰ কামিং টু ডেট ঠিক আছে ডালহাউজি এই থমাছ মেকুলে যোনজন মানুহ আছিল ন আমাৰ যোনে এডুকেশ্যন চিষ্টেমটো মই বাৰে বাৰে এডুকেশ্যন চিষ্টেমত আহি যাওঁ হয়নে কিয় আহি যাওঁ জানোনে মই এইটো সঁচাকৈ বিচাৰোঁ কি তোমালোকে জানা কি আমাৰ এডুকেশ্যন চিষ্টেমটো কেনেকুৱা আছিল কি ভাস্কৰ যদি হাজৰিকা কি দিছা প্ৰি ওলাইছে মেইনছৰ আইডিয়া নাই আৰে আইডিয়া কিয় নাই আমি দিম ন আইডিয়া কি টেনশ্যন লৈ আছোঁ আইডিয়া আহি যাব আইডিয়াৰ টেনশ্যন নাই ঠিক আছে তো বেচিকলি মই এই এডুকেশ্যনত বাৰে বাৰে ঘূৰি আহোঁ ন বিকজ মই সঁচাকৈ বিচাৰোঁ কি তোমালোকে জানা কি আমাৰ আচল এডুকেশ্যন চিষ্টেমটো কেনেকৈ বেয়া কৰিছে ব্ৰিটিছে ঠিক আছে তো এইবিলাক আমি পাতিম তাৰ লগত তোমালোকে চাই গৈ থকা ডালহাউজিয়ে কি বস্তু কৰিছিলে ডালহাউজিয়ে কি কৰিছিল ছ'চিয়েল আৰু এডুকেশ্যন ৰিফৰ্মছ কিছুমান কৰিছিলে হি পাষ্ট দ্য উইডো ৰিমেৰেজ এক্ট উইডোজখিনি যাতে ৰিমেৰি কৰিব পাৰে আকৌ বিয়া পাতিব পাৰে সেইকাৰণে হি পাষ্ট দ্য উইডো ৰিমেৰেজ এক্ট ঠিক আছে অলছ' অ'পেন কম্পিটিশ্যন ফৰ চিভিল ছাৰ্ভিচেছ মনত আছে 1853 কি হৈছিলে 1853 চাৰ্টাৰ এক্ট কি 3 লিখিছোঁ নে মই কি লিখিছোঁ 1853 দ্য চাৰ্টাৰ এক্ট ঠিক আছে দ্য চাৰ্টাৰ এক্ট অফ 1853 উইডো তাৰ কাৰণে কি কৰিছিলে অ'পেন কম্পিটিশ্যন আৰম্ভ হৈছিল ফৰ দ্য চিভিল ছাৰ্ভিচেছ অলছ' এডুকেশ্যনেল ৰিফৰ্মছ কিছুমান ষ্টাৰ্ট হৈছিল চাৰ্লছ উডৰ আণ্ডাৰত যোনক আমি উডছ ডিছপেচ বুলি কওঁ ঠিক আছে ইণ্টেলেকচুৱেল চাৰ্টাৰ অফ ইণ্ডিয়া হুইচ প্ৰভাইডেড ফৰ আউটলাইন ফৰ দ্য প্ৰাইমেৰী ছেকেণ্ডেৰী এণ্ড কলেজিয়েট লেভেলছ অফ এডুকেশ্যন এইটোক আমি উডছ ডিছপেচ বুলি কওঁ সেইটোতো আমি আহিম এডুকেশ্যন চিষ্টেম অফ দ্য ব্ৰিটিছ ঠিক আছে তাৰ লগতে তোমালোকে চাই এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কিছুমান আনিছিলে কনচলিডেশ্যন অফ ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া তাৰ লগতে এডেপ্টেড দ্য প্ৰিন্সিপল অফ চেণ্ট্ৰেলাইজেশ্যন বুজি আছা 1833 যোনটো প্ৰচেছ হৈছে চেণ্ট্ৰেলাইজেশ্যনটো এষ্টাব্লিছ কৰিছিল কমপ্লিটলি অলছ' দ্য নিউলি একুৱাৰ্ড টেৰিটৰী were devised the non-regulation system under which the commissioners were appointed to deal with the administration problems মানে basically administration যোনটো system আছে ন সেইটোক streamline কৰাত ডালহাউজিৰ বহুত ইম্পৰ্টেণ্ট ৰোল আছিলে এক ছেকেণ্ড okay then moving on চাই গৈ থকা কিছুমান মিলিটাৰী ৰিফৰ্মছ আনিছিলে কি আনিছিল শিমলা ঠিক আছে শিমলা ৱাজ মেড দ্য ছামাৰ কেপিটেল অফ এডমিনিষ্ট্ৰেশ্যন এণ্ড হেডকোৱাৰ্টাৰ অফ দ্য আৰ্মি গোৰ্খা যোনটো ৰেজিমেণ্ট আছে ন অফ দ্য ইণ্ডিয়ান আৰ্মি গোৰ্খা ৰেজিমেণ্টৰ কথা তোমালোকে শুনিছা চাগে ভেৰি পাৱাৰফুল ৰেজিমেণ্ট অফ দ্য ইণ্ডিয়ান আৰ্মি সেই ৰেজিমেণ্টটোকো বনাইছিলে ডালহাউজিয়ে সেই ৰেজিমেণ্টকো আনিছিলে ডালহাউজিয়ে ঠিক আছে অলছ' আ পলিচি অফ এনেক্সেশ্যন ঠিক আছে বেলেগ বেলেগ জেগাত এনেক্স কৰিছিলে কোনটো লোৱাৰ বাৰ্মাক এনেক্স কৰিছিলে এনেক্স আৱাৰ্ডক এনেক্স কৰিছিলে ঠিক আছে বেলেগ বেলেগ জেগা এনেক্স কৰিছিলে তাৰ লগতে ডালহাউজি ফেমাছ হয় জানা কিহৰ কাৰণে এটা বস্তু আছে যোনটো ডালহাউজি আনিছিলে দেট ইজ ন'ন এজ দ্য ডক্ট্ৰিন অফ লেপছ ঠিক আছে এইটোতে আহোঁ আমি এতিয়া দ্য ডক্ট্ৰিন অফ লেপছ কি মানে ডক্ট্ৰিন অফ লেপছক কৈছে আনাডাৰ মাষ্টাৰ ষ্ট্ৰ'ক অফ ব্ৰিটিছ পলিচি দ্য ডক্ট্ৰিন অফ লেপছ হোৱাট ইজ দ্য ডক্ট্ৰিন অফ লেপছ ডক্ট্ৰিন অফ লেপছ মানে বেচিকলি এইটো হয় কোনোবা এজন ৰজাৰ যদি এটা মেল চাইল্ড নাথাকে ন মেল ছাকচেছৰ নাথাকে তে সেইজন ৰজাৰ টেৰিটৰিজখিনি কাৰ হাতত গুচি যাব ব্ৰিটিছৰ হাতত গুচি যাব চবে বুজি আছে ইয়ালৈকে অ'কে তো সেইজন ৰজাৰ যিমানখিনি টেৰিটৰিজ আছে কাৰ হাতত গুচি যাব ব্ৰিটিছৰ হাতত ডাইৰেক্টলি গুচি যাব ঠিক আছে দেট ইজ দ্য ডক্ট্ৰিন অফ লেপছ এটা এনচিয়েণ্ট ইণ্ডিয়ান ট্ৰেডিশ্যন অফ এডপ্টিং আ মেল চাইল্ড ফ্ৰম দ্য এক্সটেণ্ডেড ৰয়েল ফেমিলি ইন দ্য কেছ দ্য কিং ৱাজ চাইল্ডলেছ ঠিক আছে মানে যিমান যদি ৰজাজনৰ মেল চাইল্ড এজন নাথাকে গোটেইখিনি টেৰিটৰিজ কাৰ হাতত গুচি যাব ব্ৰিটিছৰ হাতত গুচি যাব দেট ইজ দ্য পলিচি অফ ডক্ট্ৰিন অফ লেপছ এণ্ড ডক্ট্ৰিন অফ লেপছৰ বহুত ফেমাছ কেছ ৰাণী লক্ষ্মীবাই নাম শুনিছা চাগে তোমালোকে ৰাণী লক্ষ্মীবাইৰ লগত যে কাজিয়া হয় ন ব্ৰিটিছৰ বেচিকলি ঝাঁচি বেচিকলি কাজিয়াখন হয় বিকজ অফ দ্য ডক্ট্ৰিন অফ লেপছ পলিচি বুজি আছা ডক্ট্ৰিন অফ লেপছৰ আণ্ডাৰত ব্ৰিটিছে বহুত ইণ্ডিয়ান টেৰিটৰিজ নিজৰ আণ্ডাৰত লৈ লৈছিলে অ'কে চবে বুজি আছা
Also, it was called a non-regulation system for modern centralized states. ঠিক আছে, annex states were monitored by chief commissioners. যোনবিলাক ষ্টেট এনেক্স কৰা হৈছিল সেই মোক বাৰে বাৰে কৈছোঁ এডমিনিষ্ট্ৰেশ্যনটো বহুত ষ্ট্ৰীমলাইন কৰিছিল ডালহাউজিয়ে, এণ্ড যোনবিলাক ষ্টেট এনেক্স কৰিছিলে সেই ষ্টেটবিলাকক মনিটৰ কৰিছিল এজন চিফ কমিশ্যনাৰে। ঠিক আছে, বুজি পালা? ডাইৰেক্ট ব্ৰিটিছৰ আণ্ডাৰত গোটেইবিলাক ষ্টেটছ আহি গৈছিলে। তাৰ লগতে এক ছেকেণ্ড, তাৰ লগতে তোমালোকে এটা বস্তু পটককৈ চাই লোৱা কি কোনবিলাক ষ্টেটছক এনেক্স কৰিছিলে। সতাৰা, জয়পুৰ, সম্বলপুৰ, বাগদ, উদয়পুৰ, ঝাঁচিৰে কোন আছিল? ৰাণী লক্ষ্মীবাই আছিলে। তাৰ লগতে নাগপুৰ। ঠিক আছে, পটককৈ তোমালোকে এটা স্ক্ৰীনশ্বট মাৰি লোৱা, লিখি লোৱা তোমালোকৰ কথা। পাই যাব বাৰু PDF লিখি কি হ'ব। অ'কে, PDFটো পায়ে যাবা, লিখিব নালাগে, থৈ দিয়া। ঠিক আছে, লিখিব দৰকাৰ নাই, পাই যাবা। ঠিক আছে, এতিয়া তোমালোকে চোৱা উডছ ডিছপাচ কি হয়, মই বাৰে বাৰে এডুকেশ্যনত ঘূৰি আহোঁ। ইট ইজ নন এজ দ্য মাগনা কাৰ্টা অফ দ্য ইংলিছ এডুকেশ্যন চিষ্টেম। ইট ৱাজ দ্য ফাৰ্ষ্ট কম্প্ৰিহেনচিভ প্লেন ফৰ দ্য স্প্ৰেড অফ এডুকেশ্যন ইন ইণ্ডিয়া। ফিমেল এণ্ড ভকেশ্যনেল এডুকেশ্যন ৱাজ গিভেন ইম্পৰ্টেঞ্চ। তাৰ লগতে উডছ ডিছপাচ ইভেন টুডে ইজ নাও ইম্পৰ্টেণ্ট। কিয় ইম্পৰ্টেণ্ট হয়? বিকজ ব্ৰিটিছৰ যোনটো প্ৰথম প্লেন আছিলে ৱেষ্টাৰ্ণ এডুকেশ্যন ইণ্ডিয়াত স্প্ৰেড কৰিবৰ কাৰণে দেট ৱাজ ডান বাই দি উডছ ডিছপাচ। বুজি পাই আছা? উডছ ডিছপাচটো বহুত ইম্পৰ্টেণ্ট আছিল। তাৰ আগতে থমাছ মেককুলে নিজৰ ডাউনৱাৰ্ড ফিল্ট্ৰেশ্যন থিয়ৰী এটা লৈ আহিছিলে। সেইটো আমি ডিছকাছ কৰিম, যেতিয়া আমি ব্ৰিটিছ পলিচিছ কিনিম। মই বাৰে বাৰে ক'লোঁ ব্ৰিটিছ পলিচিছ কিনিম আমি অলপ বেলেগকৈ ডিছকাছ কৰিম। ঠিক আছে, অলপমান ইম্পৰ্টেণ্ট হৈ যায় আমাৰ কাৰণে, সেইখিনি আমি অলপ বেলেগকৈ ডিছকাছ কৰিম। এতিয়া আমি এটা ফ্ল'ত গৈ আছোঁ এটা টাইম লাইনত গৈ আছোঁ, সেইকাৰণে আমি এইটো বস্তু আগতে ডিছকাছ কৰিলোঁ। ঠিক আছে, এতিয়া তোমালোকে এটা বস্তু ন'টিছ কৰা কি ব্ৰিটিছবিলাকে কি কৰিব ধৰে আমাৰ যোনবিলাক ইণ্টাৰনেল বস্তু হয়, আমাৰ যোনবিলাক কাষ্টমছ হয়, আমাৰ ছ'চাইটিৰ যিমান নিয়ম হয়, সেই বস্তুবিলাকত লাহে লাহে ব্ৰিটিছবিলাকে ইণ্টাৰফেয়াৰ কৰা ষ্টাৰ্ট কৰিছিলে। হয়নে? ইণ্টাৰফেয়াৰ কৰা ষ্টাৰ্ট কৰিছিলে। যেতিয়া ইণ্টাৰফেয়াৰ কৰা ষ্টাৰ্ট কৰে ব্ৰিটিছবিলাকে, তে আমাৰ ইণ্ডিয়ান মানুহবিলাকেওতো কিবা না কিবা ধৰণে ৰিয়েক্ট কৰিব আমাৰ মানুহবিলাকে ভাল পাইছিল জানো কি ব্ৰিটিছ গভৰ্ণমেণ্টখন ব্ৰিটিছ ৰুলটো আহি পেলাই ইণ্ডিয়াত আহি পেলাই বেলেগ বেলেগ ধৰণে ব্ৰিটিছে আমাৰ কাষ্টমছবিলাকৰ ওপৰত, আমাৰ ছ'চিয়েল ৰিচুৱেলছবিলাকৰ ওপৰত বেলেগ বেলেগ ধৰণে এটেক কৰে। বুজি আছা? এণ্ড এভৰিথিং দ্য ডিছকণ্টেণ্ট অফ দ্য পিপল, ব্ৰিটিছ পলিচিছবিলাকৰ কাৰণে ব্ৰিটিছ পলিচিবিলাক বহুত ভাল আছিল নেকি? বহুত বেয়া আছিলে। মানুহখিনিক বহুত টৰ্চাৰ কৰিছিলে, হয়নে নহয়? বিকজ ব্ৰিটিছ ৱান্টেড টু এক্সপ্লইট ইণ্ডিয়া। বুজি পাই আছা? এণ্ড সেইটো বস্তুৰ কাৰণে আমাৰ মানুহখিনিয়ে, আমাৰ যিমানখিনি মানুহ আছে আমাৰ মানুহখিনিয়ে ভাবিছিল কি এতিয়া এটা কাম কৰিব লাগিব, নাও উই হেভ টু গেট ৰিড অফ দ্য ব্ৰিটিছ। এণ্ড এই যোনটো ডিছকণ্টেণ্ট অফ দ্য ব্ৰিটিছ হয় সেইটো এটা এক্সট্ৰিম ফৰ্ম লাহে লাহে লৈ লয় ইন 1857 এণ্ড পিপল ৰ'জ আপ ইন ৰিভল্ট এগেইনষ্ট দ্য ব্ৰিটিছ হুইচ ইজ নন এজ দ্য ৰিভল্ট অফ 1857। বুজি আছা? গোটেই কাহানীত এটা ফ্ল'ত যায়, কিবা এটা বস্তু হোৱাৰ কাৰণে কিবা এটা বস্তু হয়। ঠিক আছে, নাও মুভিং অন। এতিয়া আমি চাম দ্য ৰিভল্ট অফ 1857, যোনটো বেলেগ বেলেগ নাম দি আমি জানো। আমি কি কওঁ জানা? তোমালোক ইণ্ডিয়ান হয়, তোমালোকে সদায় এইবিলাক বস্তু নিলিখিবা। ৰিভল্ট অফ 1857 আমি নিলিখোঁ, চিপৰ মিউটিনি বুলি আমি নকওঁ, ইণ্ডিয়ান মিউটিনি বুলি আমি নকওঁ, গ্ৰেট ৰিবেলিয়ন বুলি আমি নকওঁ, ৰিভল্ট অফ 1857 বুলি আমি নকওঁ, বাট আমি কওঁ দি ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ। আমি ইণ্ডিয়ান হয় আমি কিয় ৰিভল্ট বুলি ক'ম? হয়নে নহয়? আমি ইণ্ডিয়ান হয়, আমি ৰিভল্ট বুলি কিয় ক'ম? আমাৰ কাৰণে ৰিভল্ট থৰি হয়, আমাৰ কাৰণে কি হয়? আমাৰ কাৰণে হয় দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ। ফাৰ্ষ্ট টাইম আমি ট্ৰাই কৰোঁ ব্ৰিটিছক ইণ্ডিয়াৰ পৰা কমপ্লিটলি খেদিবৰ কাৰণে। ঠিক আছে, বুজি আছা? এণ্ড দিছ ৱাজ এ ভায়লেণ্ট ৰিভল্ট। আমি ব্ৰিটিছক এটেক কৰিব ধৰোঁ বেলেগ বেলেগ ৱেত। ঠিক আছে, দিছ ৱাজ এ ভায়লেণ্ট ৰিভল্ট। আমি ইণ্ডিয়াক এটেক কৰিব ধৰোঁ বেলেগ বেলেগ ৱেজত। অ'কে, তাৰ লগতে চাই গৈ থাকা এতিয়া কিয় হয়, কজেছবিলাক কি কি আছিল? পলিটিকেল এক্সপ্লেনেশ্যন। এতিয়া ৰিভল্ট অফ 1857 ওপৰত বহুত বেলেগ বেলেগ ধৰণৰ কুৱেশ্যনছ আহিব পাৰে। ঠিক আছে, বেলেগ বেলেগ ধৰণে কুৱেশ্যনছ আগতেও সুধি থৈছে, সোধে। দিছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট টপিক। বিকজ কিয় ইম্পৰ্টেণ্ট হয়? মই বাৰে বাৰে কৈ আছোঁ কিয় ইম্পৰ্টেণ্ট হয়। বিকজ ৰিভল্ট অফ 1857 পিছতে কি হয় জানানে? ৰিভল্ট অফ 1857 পিছতে কি হয়? ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া, ব্ৰিটিছৰ যোনটো এটিটিউড হয় টুৱাৰ্ডছ ইণ্ডিয়া কমপ্লিটলি চেঞ্জেছ। ব্ৰিটিছৰ যিমানবোৰ ল মেকিং প্ৰচেছ আছে চব বদলি যায়। এভৰিথিং চেঞ্জেছ ইন ইণ্ডিয়া। বিকজ ব্ৰিটিছে বুজি পায় কি ইণ্ডিয়াত যদি আমি নিজৰ পাৱাৰ কনচলিডেট কৰি ৰাখিব লাগে তো বহুত বেলেগ ধৰণে ইণ্ডিয়াখনক কলনি বনাব লাগিব। বিকজ ইণ্ডিয়াৰ মানুহবিলাক বহুত ভাইলেণ্ট হৈ যাব পাৰে। যদি এনেকুৱা ভাইলেণ্ট হৈ যায় তোমালোকে জানা চাগে কি 1857 ৰিভল্টত অলমষ্ট ব্ৰিটিছে নিজৰ পাৱাৰ হেৰাই দিয়ে ইণ্ডিয়াত। বুজি আছা? অলমষ্ট ব্ৰিটিছে নিজৰ পাৱাৰ ইণ্ডিয়াত হেৰাই পেলায়। বুজি পালা? অলপ অলপৰ কাৰণে সিহঁতৰ পাৱাৰ থাকি যায়। আমি সেইটো ডিছকাছ কৰি আছোঁ এতিয়া। অ'কে, কেনেকৈ থাকি যায় কি ডিছকাছ কৰি আছোঁ। কেনেকৈ লাগিছে ইয়ালৈকে? ভাল লাগিছে নাই? এটা ফিডবেক এটা পটককৈ লওঁ। ঠিক আছে, আমাৰ আজি ক্লাছটো অলমষ্ট শেষ হ'ব গৈ আছে। পটককৈ এটা মোক ফিডবেক দিয়া চবে। ঠিক আছে, আমাৰ ক্লাছটো অলমষ্ট শেষ হ'ব গৈ আছে। আই ৱান্ট আ ফিডবেক ফ্ৰম এভৰি ওৱান। অ'কে, প্ৰথম চোৱা, প্ৰথম আছিল
পলিটিক্যাল এক্সপ্লয়টেশ্যন পলিটিক্যালি কি ৰিজনছ আছিলে সেইটো চোৱা ডিছকণ্টেণ্ট এগেইনষ্ট দ্য ব্ৰিটিছ কি আছিল প্ৰডাক্ট অফ দ্য কেৰেক্টাৰ এণ্ড পলিচিজ অফ দ্য কলনিয়েল ৰুল একুমুলেটেড গ্ৰিভেঞ্চেছ মানুহখিনিয়ে বেয়া পাইছিলে চব বস্তু ওলাই আহে ডিছলাইক ফৰ ফৰেন ৰিজাইন কি ব্ৰিটিছবিলাকে যে বাহিৰৰ মানুহ আছিলে ইণ্ডিয়াত আহি পেলাই সিহঁতি নিজৰ কালচাৰ নিজৰ ইণ্ডিয়ান কালচাৰটোক ইণ্টাৰফেয়াৰ কৰি আছিল এইবিলাক বস্তু সিহঁতি বেয়া পাইছিল প্লাছ পলিটিকেল ইয়াতে জেনেৰেল কজেছটো এইবিলাক আছিলে দেন আমি এতিয়া এটা এটাকে চাম কি পলিটিকেল কজেছবিলাক কি আছিল ইকনমিকেল কজেছবিলাক কি আছিলে ঠিক আছে এটা এটাকে আমি এইবিলাক চাম প্ৰথম আমি চাই আছোঁ ইকনমিকেল এক্সপ্লয়টেশ্যন ঠিক আছে বুজি আছা বাট কি হ'ল দুখ হৈছে প্ৰিলিমছ ক্লিয়াৰ কৰিব নোৱাৰিলা একো নহয়হে কি হ'ব প্ৰিলিমছ ক্লিয়াৰ কৰিব নোৱাৰিলা পঢ়ি থাকা না আৰুতো আহিয়ে আছে প্ৰিলিমছ নিজকে এনেকৈ প্ৰিপেয়াৰ কৰা কি নেক্সট টাইম তুমি এবাৰতে ক্লিয়াৰ কৰি গুচি যোৱা ঠিক আছে প্ৰিলিমছ ক্লিয়াৰ কৰিব নোৱাৰিলে কি হ'ল একো ডাঙৰ কথা নহয় ন পঢ়ি গৈ থাকা এইটো এটা কম্পিটিশ্যন বুলি নধৰিবা না কম্পিটিশ্যনটো এনেকৈ ধৰা কি তুমি এবাৰ ৰেডি নাছিলা ঠিক আছে নেক্সট টাইমৰ কাৰণে তুমি ইমানে প্ৰিপেয়াৰ হোৱা কি নেক্সট টাইম তোমাক কোনো ৰখাবই নোৱাৰে ঠিক আছে এটা ৰেচত পৰি নাযাবা কি এই দৌৰি কিবাকে চুচৰি বাগৰি পাৰ হ'ব লাগে পাছ কৰি যাওঁ চুচৰি বাগৰি পাছ হোৱা ইজ নট দি গ'ল দ্য গ'ল ইজ টু এডুকেট ইউৰ চেল্ফ ঠিক আছে দ্য গ'ল ইজ নট টু পাছ দি এক্সাম চামহাও কি পঢ়িলোঁ নাজানো পঢ়ি গ'লোঁ কিবা লিখি আহিলোঁ পাছ কৰি গুচি গ'লোঁ দেট ইজ নট দ্য গ'ল দ্য গ'ল ইজ টু এডুকেট ইউৰ চেল্ফ কি তোমালোকে যেতিয়াই যিকোনো এক্সামে নিদিয়া কিয় তোমালোকে সেইটো এক্সাম ক্ৰেক কৰিব পাৰা ঠিক আছে বিকজ ইউ আৰ কেপেবল ইউ আৰ ৱৰ্ডি অফ দেট ছিট ঠিক আছে ইউ আৰ ৱৰ্ডি শুনিছা চাগে ঠিক আছে মাৰ্বল কিমানে চোৱা ক'বা এনিৱেজ ঠিক আছে তাৰ লগতে প্ৰথম চোৱা ইকনমিক এক্সপ্লয়টেশ্যন কি আছিল কমপ্লিট ডিষ্ট্ৰাকশ্যন অফ দি ট্ৰেডিশ্যনেল এণ্ড ইকনমিক ফেব্ৰিক আমাৰ ইণ্ডিয়াৰ যোনটো ট্ৰেডিশ্যনেল ইকনমি হয় ন সেইটো কমপ্লিটলি ডিষ্ট্ৰয় হৈ গৈছিলে ব্ৰিটিছ পলিচিবিলাকৰ কাৰণে কিয় হৈছিলে ব্ৰিটিছে আমাৰ পৰা বহুত বেছি টেক্স লৈছিলে ব্ৰিটিছ পলিচিবিলাক যোনবিলাক আছিল পাৰ্মানেণ্ট ছেটেলমেণ্ট মহলবাৰী ছেটেলমেণ্ট ৰায়তৱাৰী ছেটেলমেণ্ট এইবিলাকে ইণ্ডিয়ান যোনটো ৰেভিনিউ আছিলে ন ইণ্ডিয়ান যোনটো ইকনমিকেল যোনবিলাক ইণ্ডাষ্ট্ৰিজ আছিল কমপ্লিটলি ডিষ্ট্ৰয় কৰি পেলাইছিলে গ্ৰাছ ৰুট লেভেলৰ যিমানবোৰ ইণ্ডাষ্ট্ৰিজ আছিল ন সেইবিলাক কমপ্লিটলি ডিষ্ট্ৰয় কৰি পেলাইছিলে আমি এইবিলাকৰ ওপৰত ক্লাছ কৰিম ঠিক আছে ডোণ্ট ৱৰি ঠিক আছে তাৰ লগত হাইয়েষ্ট এভাৰ লেণ্ড টেক্স বহুত বেছি আছে অলৰেডি ক'লোঁ ছিষ্টেম অফ ল এণ্ড এডমিনিষ্ট্ৰেশ্যন মানুহে বেয়া পাইছিলে কালেক্টৰ টু কালেক্ট টেক্সেছ ৱেষ্টাৰ্ণ জুডিচিয়াৰী ৱেষ্টাৰ্ণ লজ আমাৰ ইয়াৰ ল নহয় মেজৰ ফেমাইনছ এণ্ড বহুত ডাঙৰ ফেমাইনছ হৈছিলে এণ্ড দ্য ব্ৰিটিছ ৱাজ ভেৰি ইনচেনচিটিভ ঠিক আছে ফেমাইন হোৱাৰ পিছতো মানুহক কয় কি যদি টেক্স দে ক'ৰ পৰা দিব ভাই ক'ৰ পৰা দিব টেক্সৰ ভিতৰতো ঠিক আছে ক'ৰ পৰা দিব জেগা ফেমাইন হয় তেতিয়া টেক্স ক'ৰ পৰা দিব মানুহে হয়নে নহয় তো এইবিলাক বস্তুৰ কাৰণে মানুহে বহুত বেয়া পাইছিলে এইবিলাক জেগা এক্সট্ৰিম ফৰ্মত ওলাই আহিছিল ন সেইটোকে আমি কওঁ দ্য ৰিভল্ট অফ 1857 বুলি তাৰ লগতে ৰেচিয়েল ডিছক্ৰিমিনেশ্যন তোমালোকেও জানা কি ব্ৰিটিছবিলাকে আমাক ইকুৱেল হিচাপে ট্ৰিট কৰিব নেকি অভিয়াছলি নকৰে ঠিক আছে সিহঁতে আমাক ইকুৱেল হিচাপে ট্ৰিট কৰিব অভিয়াছলি নকৰে ঠিক আছে এটা হোৱাইট মেনছ বাৰ্ডেন বুলি এটা থিয়ৰী আছে মানে ব্ৰিটিছবিলাকে ভাবিছিলে কি আমাৰ এইটো কাম হয় কি দুনিয়াৰ চব মানুহক আমি এডুকেট কৰিব লাগিব ঠিক আছে ব্ৰিটিছবিলাকে এইটো ভাবিছিল কি দুনিয়াৰ চব মানুহক আমি এডুকেট কৰি ৰাখিব লাগিব দেট ইজ ন'ন এজ দ্য হোৱাইট মেনছ বাৰ্ডেন বুজি পাই আছা তো এইটো বস্তুৰ কাৰণে যদি ভাবিছিলে কি আমি চবৰ ঠিকাটো আমি লৈ থৈছোঁ চবকে আমি এডুকেট কৰিম চিভিলাইজ কৰিম বুজি পাই আছা চিভিলাইজ কৰিম আমি চবকে দিছ ইজ ন'ন এজ দ্য হোৱাইট মেনছ বাৰ্ডেন তাৰ লগতে লিখি গৈ থাকা তোমালোকে কি হয় এক্সক্লুশ্যন ফ্ৰম দি ৱেল পেইড হাই পষ্টবিলাক কোনে পাইছিলে অকল ব্ৰিটিছ অফিচাৰ্ছবিলাকে পাইছিলে লাইভলিহুড চবৰে গুচি গৈছিলে ঠিক আছে কেছ ইন পইণ্ট পিণ্ডাৰিজত আহি আছোঁ মই ঠিক আছে পিণ্ডাৰিজত মই আহি আছোঁ ব্ৰিটিছ ডিড নট পেট্ৰনাইজ দি আৰ্টিচানছ ক্ৰাফ্টছমেন এণ্ড কিংছ আগতে যেনেকৈ কিংবিলাকে বেলেগ আৰ্টিচানছবিলাকক বেলেগ পেইণ্টাৰ্ছবিলাকক হওক পেইণ্টাৰ্ছ হওক আৰ্কিটেক্টছ হওক সিহঁতক পইচা দি পেলাই পেট্ৰনাইজ কৰি পেলাই কিং নামত ৰাখিছিলে ৰাইট ব্ৰিটিছবিলাকে চবকে খেদাই পঠাইছিলে সিহঁতে ওলাই ইয়াৰ পৰা আমাক নালাগে তহঁতৰ ছাৰ্ভিচেছ তো বহুত মানুহৰ যোনটো লাইভলিহুড হয় ন সেইটো কমপ্লিটলি ডিষ্ট্ৰয় হৈ গৈছিলে আপৰুটেড হৈ গৈছিলে তো সেইবিলাক মানুহে ব্ৰিটিছক কমপ্লিটলি বেয়া পাইছিলে ঠিক আছে তাৰ লগতে কিছুমান পলিটিকেল কজেছো আছে তাৰ লগত কেইটামান ইম্পৰ্টেণ্ট বস্তু আনপপুলাৰ এমং দ্য পিপল ব্ৰিটিছবিলাক যে বাহিৰৰ আছিলে মানুহে এইটো ভাল নাপাইছিলে দে ট্ৰিটেড ইণ্ডিয়ানছ উইথ এৰগেঞ্চ এণ্ড কণ্টেম্প্ট মানে কি সিহঁতে ইণ্ডিয়ানছৰ প্ৰতি বহুত ৰাফ আছিলে ঠিক আছে ভাল নাছিলে আমাৰ নিজৰ মানুহ থৰি হয় সিহঁতি বুজি পাই আছা আজি ক্লাছটো এণ্ডত মই তোমালোকক এটা কুৱেশ্যন সুধিম এণ্ড ইউ অল হেভ টু আনচাৰ মি দেট কুৱেশ্যন ঠিক আছে তোমালোক ৰেডি হৈ থকা কুৱেশ্যনটোৰ কাৰণে বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন এটা মই তোমালোকক সুধিম তোমালোকে যদি অল্টাৰনেট হিষ্ট্ৰীটো পঢ়িম বুলি চবেই মোক কৈছে ৰাইট তোমালোকৰ জানিব মন আছে আৰু এবাৰ মোক কৈ দিয়াচোন তোমালোকৰ জানিব মন আছেনে নাই ডেট উইল ডিপেণ্ড কি মই তোমালোকে সেই কুৱেশ্যনটো সুধোঁ নে নুসুধোঁ ঠিক আছে নেক্সট ক্লাছত এভৰি ৱান উইল কাম এণ্ড আনচাৰ মি দেট কুৱেশ্যন অন দ্য ফাৰ্ষ্ট প্ৰথমত আহি পেলাই তোমালোকে মোক সেই কুৱেশ্যনটোৰ আনচাৰ দিব লাগিব নেক্সট ক্লাছত ঠিক আছে মই যোনটো কুৱেশ্যন সুধিম তোমালোকৰ যদি অল্টাৰনেট হিষ্ট্ৰীটো শিকিব মন আছে মোক জনাবা ঠিক আছে মোক জল্দি জনাবা তোমালোকে জনোৱা মোক ঠিক আছে তাৰ লগতে তোমালোকে চাই গৈ থাকা কি বস্তু হৈছিল মিলিটাৰী ডিফিটছ অফ দ্য ব্ৰিটিছ আৰ্মি ঠিক আছে
মানে বেচিকলি মানুহবিলাকৰ এটা কনচেপশ্যন আছিলে কি ব্ৰিটিছ আৰ্মিটো বহুত বেছি ইনভিঞ্চিবল হয়, সেইটো কোনো হাৰাব নোৱাৰে। বাট লাহে লাহে তেতিয়ালৈকে কি হয়, ব্ৰিটিছ আৰ্মিটো বেলেগ বেলেগ ধৰণে বেলেগ বেলেগ জেগাত হাৰিব ধৰে। কোনবিলাক জেগাত হাৰিব ধৰে লিষ্টখন চাই গৈ থাকা। কোনবিলাক জেগাত হাৰিব ধৰে, ফাৰ্ষ্ট এংলো আফগান ৱাৰ ব্ৰিটিছে হাৰে, এংলো শিখ ৱাৰ ব্ৰিটিছে হাৰে, ক্ৰাইমিয়ান ৱাৰ ব্ৰিটিছে হাৰে। তো যোনটো ইনভিঞ্চিবিলিটি আছিল ন ব্ৰিটিছ আৰ্মি, কি সিহঁতক কোনো হাৰাব নোৱাৰে, সেইটো মানুহৰ মাইণ্ডত ডেষ্ট্ৰয় হৈ যায়। মানুহে ভাবে কি সিহঁতক ক'তো হাৰাব পাৰোঁ আমি, তো আমি লাগি পেলাই সিহঁতক হাৰাম। ঠিক আছে, তো আমি লাগি পেলাই সিহঁতক হাৰাম। তো মানুহৰ মাথাত এইটো আহে কি এতিয়াতো আমি ব্ৰিটিছৰ এগেইনষ্টত ৰিভল্ট কৰিব লাগিব। ঠিক আছে, কিছুমান জেনেৰেল কজেছ হয় এইবিলাক। দেন মুভিং অন তো ছ'চিয়েল এণ্ড ৰিলিজিয়াছ কজেছ। আমাৰ ৰিলিজন এতিয়া তোমালোকে চবে জানা কি চবত কিছুমান চেঞ্চিটিভ টপিক আছে। ঠিক আছে, কিছুমান চেঞ্চিটিভ টপিক আছে, সেইটো হ'ল ৰিলিজন। ৰিলিজনৰ ওপৰত যদি কোনোবাই কিবা কুৱেশ্যন কৰে ন, হাংগামা হৈ যায়, হয়নে নহয়? আমি কোনেও নিবিচাৰোঁ কি কোনোবাই আমাৰ ৰিলিজন, আমাৰ ধৰ্মৰ ওপৰত প্ৰশ্ন কৰক, হয়নে নহয়? কিমান ৰিলিজিয়াছ ৰাইটছ হৈ আছে, হয় আজিকালি চবে জানা। ৰিলিজনৰ ওপৰত পটককৈ কুৱেশ্যন কৰাটো বহুত ডাঙৰ কথা, because religion is something very personal and we should not interfere or infringe upon someone's religious beliefs, হয়নে নহয়? বাট ব্ৰিটিছবিলাকে আমাৰ ৰিলিজিয়াছ বিলিফবিলাকৰ ওপৰত কুৱেশ্যন কৰিছিলে এণ্ড সেইবিলাক ডিষ্ট্ৰয় কৰিব বা চেঞ্জ কৰিব ট্ৰাই কৰিছিলে, হয়নে? সেইকাৰণে মানুহে বহুত বস্তু বেয়া পাইছিলে। কি বস্তু কৰিছিলে সিহঁতি? 1837 অকল ৰিপ্লেচিং পাৰ্চিয়ান, অকল ইংলিছ লেংগুৱেজ। আমাৰ ইংলিছ লেংগুৱেজ নহয় ভাই আমাৰ। ঠিক আছে, তাৰপিছত এবলিশ্যন দ্য কাষ্টমছ অফ ছাতি এণ্ড ইনফেণ্টিচাইড যেটা বেন কৰিছিল আমি, যদিও এইবিলাক বস্তু বেয়া আছিল ন, মানে আমাৰ ৰিলিজনৰটো পাৰ্ট আছিল ন, মানুহবিলাকে বেয়া পাইছিল সেইখিনি সময়ত। ঠিক আছে, দেন এবলিশ্যন অফ স্লেভাৰী, তাৰ লগত প্ৰহিবিশ্যন অফ হিউমেন ছেক্ৰিফাইচ, যোনবিলাক বস্তু হৈছিল, এইবিলাক উইডো ৰিমেৰেজ এক্ট এখন ডালহাউজিয়ে পাছ কৰিছিল, এইবিলাক বস্তু বেয়া পাইছিলে আমাৰ মানুহবিলাকে। কি তহঁতি আহি পেলাই ইণ্টাৰফেয়াৰ কিয় কৰিবি হে, তহঁতি আহি ইণ্টাৰফেয়াৰ কিয় কৰিবি? তাৰ লগতে কিছুমান পলিটিকেল কজেছো আছিলে, লাইক দ্য ছাবচিডিয়াৰী এলায়েন্স, লাইক দ্য ডক্ট্ৰিন অফ লেপছ, এইবিলাক বস্তুৰ কাৰণে চব বস্তু মিলি পেলাই মানুহৰ ডিছকণ্টেণ্ট হৈছিল এগেইনষ্ট দ্য ব্ৰিটিছ। এণ্ড মানুহবিলাকে বহুত বেয়া পাইছিলে ব্ৰিটিছক, কি তহঁতি কিয় ইমান তহঁতি কিয় ইমান ইণ্টাৰফেয়াৰ কৰিব ট্ৰাই কৰি আছোঁ আমাৰ লাইফত, আমাৰ হেৰিত কিয় ইমান ইণ্টাৰফেয়াৰ কৰিব ট্ৰাই কৰি আছোঁ, বুজি আছা? দিছ ৱাজ দ্য ৰিজন কি ব্ৰিটিছবিলাকে কিয় বিচাৰিছিল কি এতিয়া আমি ইণ্ডিয়াৰ মানুহবিলাকে বিচাৰিছিল কি এতিয়া আমি ব্ৰিটিছক ইয়াৰ পৰা গুচাব লাগিব কমপ্লিটলি। অ'কে, দেন এটা আছিল দ্য ইমিডিয়েট কজ, বুজি পাইছা? এতিয়া মানুহবিলাকে যে ইমান যে প্ৰব্লেম মানুহবিলাকে ফেচ কৰি আছিল, কিবা এটা মানে এইটো কয় ন চিংগাৰী এটা, চিংগাৰীটোতো অলৰেডি জ্বলি আছিল, এতিয়া সেই চিংগাৰীটো পেলাব আছিল, চব খেলখনটো অলৰেডি হৈ গৈছিল, গোটেইখিনি মানুহে অলৰেডি বেয়া পাইছিল ব্ৰিটিছক। এতিয়া সেই চিংগাৰীটো জ্বলোৱা কামটো কিয়ে কৰিছিল জানা? এটা ফেক নিউজ বুলি ক'ব পাৰা, এটা ৰুমাৰ বুলি ক'ব পাৰা, কি এনফিল্ড ৰাইফল বুলি এটা ৰাইফল ওলাইছিল সেইখিনি সময়ত, এনফিল্ড ৰাইফল বুলি এটা ৰাইফল ওলাইছিল সেইখিনি সময়ত। এণ্ড এই ৰাইফলটোৰ যোনটো কাৰ্ট্ৰিজ আছিল ন, এইটো কোৱা হৈছিল কি যে কাৰ্ট্ৰিজবিলাক যেতিয়া খুলিব লাগে ন, কিহেদি খুলিব লাগে? দাঁতেদি খুলিব লাগে, কামুৰি পেলাই এনেকৈ ছিঙিব লাগে। ঠিক আছে, সেইটো কোৱা হৈছিল কি সেই কাৰ্ট্ৰিজৰ যোনটো চিলিং হয় ন, এই যোনটো পেকেটটো চিল কৰা যায়, সেই পেকেটৰ চিলিংটো গৰু আৰু গাহৰিৰ ফেট দি পেলাই বনাইছিলে, চিল কৰিছিল। ঠিক আছে, এইটো কোৱা হৈছিল কি গৰু আৰু গাহৰিৰ ফেট দি পেলাই চিল কৰিছিল। তো মানুহবিলাকৰতো অলৰেডি খং উঠি গ'ল, ৰিলিজিয়াছ বিলিফৰ লগতো অলৰেডি খেলি আছিলি, আৰু তো মানুহবিলাকৰ মাথাই বেয়া হৈ গ'ল কি তহঁতি কিয় খেলিবি হে ইমান। তো সেইটো কাৰণে মানুহবিলাকৰ খং উঠি যায় এণ্ড দে ছেড কি নাই এতিয়াতো আমি ব্ৰিটিছক ইয়াৰ পৰা গুচাব লাগিব। এণ্ড কি বস্তু হয় এটা এটাকৈ চাই গৈ থকা, পটাপট যাম এইখিনি বস্তু তোমালোকে অলৰেডি জানা, ইয়াতে কনচেপ্টৰ ইমান বস্তু নাই, পটককৈ চাই গৈ থকা কি হ'ল দ্য বিগিনিং এণ্ড দ্য কোৰ্চ অফ দ্য ৰিভল্ট। 29 মাৰ্চ 1857 কি হয়? দ্য চিপইজ এট বেৰাকপুৰ ইন বেংগল ৰিফিউজ টু ইউজ দ্য নিউ ৰাইফল কাৰ্ট্ৰিজেছ এণ্ড দ্য চিপই মংগল পাণ্ডে কথা চবে শুনিছে চাগে, fired at his superiors and was hanged. মংগল পাণ্ডে কি কৰে? নিজৰ ছিনিয়ৰজনক চুপিৰিয়ৰজনক গুলি মাৰি দিয়ে ডাইৰেক্ট, মৰ তই। ঠিক আছে, আমাৰ লগত লাগিবি তহঁতি মৰ, আমাৰ ৰিলিজিয়াছ বিলিফৰ ওপৰত হেৰি কৰিবি তহঁতি মৰ। ঠিক আছে, এণ্ড যেতিয়া সেইটো হয় মংগল পাণ্ডে কি কৰে? ফাঁচি লগাই দিয়ে। এণ্ড যেতিয়া ফাঁচি লগাই দিয়ে বাকী যোনবিলাক চিপ'জ আছে ন, দে ষ্টাৰ্ট টু প্ৰটেষ্ট এগেইনষ্ট ইট, কি কিয় মংগল পাণ্ডেক তহঁতি ফাঁচি লগালি, তহঁতি আমাৰ ৰিলিজিয়াছ বিলিফৰ লগতো খেলিবি, আমাৰ মানুহক তহঁতি মাৰি পেলাবি। তো চিপ'জবিলাকৰ ইভেঞ্চুৱেলি খংটো বাঢ়ি গৈ থাকে, হয়নে নহয়? খংটো বাঢ়ি গৈ থাকে। তাৰপিছত তোমালোকে চাই গৈ থাকা মংগল পাণ্ডেক ফাঁচি লগালে ন অন 6 এপ্ৰিল। 24 এপ্ৰিলত কি হয়? দ্য ৰিভল্ট বিগিনছ এট মিৰট। ঠিক আছে, ৰিভল্ট বিগিনছ এট মিৰিট এণ্ড দ্য 5 চিপ'জ অফ দ্য 3rd নেটিভ বেংগল কেভেলৰী ৱাজ হ্যাংড এণ্ড বহুতক ইম্প্ৰিজন কৰি দিয়ে। ৰিভল্ট ষ্টাৰ্ট হোৱাৰ লগে লগে বহুতক সিহঁতি জেলত ভৰাই দিয়ে। ঠিক আছে, কিছুমানক মাৰি পেলাই, কিছুমানক জেলত সোমাই দিয়ে। এণ্ড এইটো হোৱাৰ লগে লগে যিমানবোৰ ইণ্ডিয়ানছ বেচিকলি বিকজ কিয় হয় জানা? বিকজ সেইখিনি সময় ব্ৰিটিছ আৰ্মিটো কমপ্লিটলি ব্ৰিটিছৰ আৰ্মি নাছিলেতো, ইণ্ডিয়ান মানুহবিলাককে সিহঁতি ইউজ কৰি আছিলে ব্ৰিটিছৰ আৰ্মিত। ঠিক আছে, তো বেচিকলি জেগা সিহঁতৰে খং উঠি যায়, এতিয়া কি কৰিব ব্ৰিটিছে কি কৰিব? দে ৱেৰ হেল্পলেছ, হয়নে নহয়? দে ৱেৰ হেল্পলেছ। তো সিহঁতে কি কৰে? দে মাৰ্চ টু দিল্লী, এতিয়া ৰিভল্টটোৰ কিছুমান প্ৰচেছ আছে। ঠিক আছে, এটা প্ৰচেছ তোমালোকে জানিব লাগিব, আৰু এটা কাহানী আছে, কাহানীটো মই কৈ দিওঁ তোমালোকক কি সেইখিনি সময়ৰ যোনজন নৱাব আছিলে অফ আৱধ, ঠিক আছে, যোনজন নৱাব অফ আৱধ আছিলে, নৱাব অফ আৱধজন বহুত বেছি পপুলাৰ আছিলে।
ঠিক আছে তেওঁ বহুত বেছি পপুলাৰ আছিল এমং দ্য পিপল এণ্ড নৱাব আৱাদজনক ডালহাউজিয়ে পাৱাৰৰ পৰা গুচাই দিয়ে এইটো কৈ পেলাই কি নৱাবজনক মানুহে ভাল নাপায় বা নৱাবজনে মিছ গভৰ্ণমেণ্ট কৰি আছে ঠিক আছে বুজি আছা তো মানুহখিনিয়ে কয় কি আমি যখন এজনক বহুত ভাল পাওঁ তই কোন হয় আমাক এই আমাৰ নৱাবজনক পাৱাৰৰ পৰা গুচাবৰ কাৰণে তো মানুহখিনি অলৰেডি খং উঠি আছিলে সেইকাৰণে ৰিভল্টটোৰ ফ্লেছ পইণ্ট আছিলে ন ইউ পি দেট ইজ মিৰত ঠিক আছে বুজি আছা কিয় মিৰত হয় এণ্ড ৰিভল্টটোৰ কেইটামান বেছিক প্ৰচিডিউৰ আছিল কি আছিলে প্ৰথম সিহঁতি কি কৰে প্ৰথম সিহঁতি যিমানখিনি নিজৰ চুপিৰিয়ৰ আছে ন যিমানখিনি সিহঁতৰ নিজৰ চুপিৰিয়ৰ আছে সিহঁতক মাৰি পেলায় ব্ৰিটিছ চুপিৰিয়ৰবিলাকক মাৰি পেলায় দেন সিহঁতি কি কৰে যোনটো আৰ্মছ এণ্ড এমিউনিশ্যন য'ত ষ্ট'ৰ কৰা হৈছিল ন সেইটো লুটি দিয়ে দে লুট দ্য আৰ্মছ এণ্ড এমিউনিশ্যন ডিপো অফ দ্য ব্ৰিটিছ গোটেই আৰ্মছ এণ্ড এমিউনিশ্যনবিলাক লুটি লয় তাৰ লগতে সিহঁতি কি কৰে ফ্ৰী দ্য পলিটিকেল প্ৰিজনাৰ্ছ যোনবিলাক পলিটিকেল প্ৰিজনাৰ্ছ হয় ন সিহঁতক ফ্ৰী কৰি দিয়ে বুজি আছা যিমানবোৰ পলিটিকেল প্ৰিজনাৰ্ছ হয় সিহঁতক ফ্ৰী কৰি দিয়ে সেইটো আছিল দ্য প্ৰচেছ অফ দ্য ৰিভল্ট এণ্ড সেইটো কৰি সিহঁতি ক'লৈকে মাৰ্চ কৰি গৈ আছিল দিল্লীলৈ মাৰ্চ কৰি গৈ আছিল কিয় বিকজ আমাক লিডাৰ এজনটো লাগিব ন ৰিভল্টৰ কাৰণে আমাক এজন লিডাৰ লাগিব ন ৰিভল্টৰ কাৰণে সেই লিডাৰজন কোন হ'ব সেই লিডাৰজন হ'ব দ্য মোগল এম্পায়াৰ সেই লিডাৰজন হ'ব দ্য মোগল এম্পায়াৰ এণ্ড মোগল এম্পায়াৰ সেইখিনি সময়ত যোন আছিল তেওঁক আমি কি বনাব খোজোঁ বাহাদুৰ শ্বাহ ৱাজ দ্য মোগল এম্পায়াৰ অফ দেট টাইম এণ্ড বাহাদুৰ শ্বাহক আমি কি বনাব ট্ৰাই কৰোঁ দ্য লিডাৰ অফ দ্য ৰিভল্ট ঠিক আছে ইন জুন 1857 দ্য ৰিভল্ট স্প্ৰেড টু ঝাঁচি লক্ষ্ণৌ এলাহাবাদ মানে বাই জুন এপ্ৰিলত ষ্টাৰ্ট হৈছিলে বাই জুন গোটেই ৰিভল্টটো গোটেই ইণ্ডিয়াত মানে বেচিকেলি ৰিভল্টটো গোটেই ইণ্ডিয়াতো স্প্ৰেড হোৱাই নাই মানে গোটেই সেই নৰ্থ ইণ্ডিয়াৰ গোটেইখিনি ষ্টেটছত লাহে লাহে স্প্ৰেড হ'ব ধৰে ইউ পি দিল্লী বিহাৰ বেংগল লাহে লাহে স্প্ৰেড হ'ব ধৰে বুজি আছা চবেই ইয়ালৈকে এই ৰিভল্টটো স্প্ৰেড হ'ব ধৰে এতিয়া ডাঙৰ মেজৰ ইভেণ্টছ ক'ত হৈছিলে তোমালোকে চাই গৈ থাকা পটককৈ এইবিলাক নোট কৰি লোৱা মেজৰ ইভেণ্টছ ক'ত হৈছিলে দিল্লীত হৈছিলে লিডাৰজন কোন আছিলে লিডাৰজন আছিলে বখ্ত খান ৱাজ দ্য মিলিটাৰী কমাণ্ডাৰ হি ৱাজ দ্য মিলিটাৰী কমাণ্ডাৰ অফ বাহাদুৰ শ্বাহ জাফৰ অ'কে তাৰ লগত হৈছিল কানপুৰ নানা চাহেব ভেৰি ইম্পৰ্টেণ্ট টান্টিয়া টপে আ ভেৰি ইম্পৰ্টেণ্ট মিলিটাৰী কমাণ্ডাৰ লক্ষ্ণৌ বেগম অফ আৱাধ তাৰপিছত বেগম অফ আৱাধ মানে সেই যোনজন নৱাব আৱাধ আছিলে তেওঁৰ বেগম আছিল হজৰত মহল যেন ঝাঁচি তোমালোকে জানাই কোন আছিল ৰাণী লক্ষ্মী বাই আছিলে তো টান্টিয়া টপে হেল্প কৰিছিল ৰাণী লক্ষ্মী বাইক কেনেকৈ এটাক কৰিবৰ কাৰণে ব্ৰিটিছৰ এগেইনষ্টত যুদ্ধ কৰিবৰ কাৰণে ঠিক আছে ইয়াতেও মই তোমালোকক এটা ইম্পৰ্টেণ্ট ফাইটাৰ্ছখিনি লিষ্ট দিছোঁ দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ ইয়ৰ পইণ্টছ তোমালোকে অলপ ফেকচুৱেল বস্তু পাই যাবা এইটো পইণ্টছবিলাক তোমালোকে নোট কৰি ল'ব পাৰা বা তোমালোকে PDF-টোতো পাই যাবা ঠিক আছে নোট কৰি আছা চবে ইয়ালৈকে ফ'ল' কৰিব পাৰি আছা ৰাহুল গান্ধীয়ে হাই নিশানজি গুড ইভিনিং দিছে অ' বাপৰে বেলেগ দেখোন গুড ইভিনিং ছাৰ আপোনাক কি ক'ম আৰু আপুনি ফ'কাছ কৰক ইলেকশ্যনত ঠিক আছে তোমালোকে এইবিলাকতো পাই যাবা ঠিক আছে তাৰ লগতে এতিয়া ৰিবেলছবিলাকক বেচিকলি এতিয়া ব্ৰিটিছবিলাকে কি কৰিলে ব্ৰিটিছবিলাকে ইমান শান্তিত নাথাকে ন ব্ৰিটিছবিলাকেও এতিয়া কি কৰিব কাউণ্টাৰ এটেক আৰম্ভ কৰিব হয়নে কাউণ্টাৰ এটেক আৰম্ভ কৰিব ব্ৰিটিছবিলাকে এতিয়া কি কৰিব নিজৰ কাউণ্টাৰ এটেক আৰম্ভ কৰিব এতিয়া মোক এটা কথা কোৱা হা মই এটা কুৱেশ্যন সুধিব বিচাৰি আছোঁ তোমালোকে একো ৰিপ্লাই দিয়া নাই কাৰণে সোধা নাই ঠিক আছে এটা কুৱেশ্যন মই তোমালোকক সুধিব ট্ৰাই কৰি আছোঁ বাট তোমালোকে একো ৰিপ্লাই দিয়া নাই মই নুসুধোঁ সেইকাৰণে ঠিক আছে ৰিপ্লাই দিলেহে সুধিম মই ঠিক আছে তো এতিয়া ব্ৰিটিছে যেতিয়া নিজৰ কাউণ্টাৰ এটেক লঞ্চ কৰিব ধৰিলে ন সিহঁতি ৰিবেলছবিলাকক বহুত বেয়াকৈ হাৰাব পৰা হ'ল এতিয়া তোমালোকে মোক কোৱা ৰিবেলছবিলাকে কিয় হাৰিলে ঠিক আছে ৱাই ডিড দ্য ৰিভল্ট অফ 1857 ডিড নট ছাকচিড কাৰণটো জানানে বিকজ ইণ্ডিয়াৰ চব মানুহে এক হৈ পেলাই ইউনাইট হৈ পেলাই ব্ৰিটিছৰ এগেইনষ্টত ৰিভল্ট কৰা নাছিলে ইণ্ডিয়াৰ অকল কিছুমান ছেকশ্যনছ অফ দি ছ'চাইটি কেম ফৰৱাৰ্ড ইন দ্য ৰিভল্ট এণ্ড ইণ্ডিয়াৰ এই ইউনিটিটো নাথাকাৰ কাৰণে ব্ৰিটিছে ইণ্ডিয়াখন আকৌ পাৱাৰটো ৰিগেইন কৰিব পাৰে এটা বস্তু আগতে কৈ দিওঁ কি ৰিভল্ট অফ 1857ত অলমষ্ট দি ইণ্ডিয়ানছ ৱেজ ছাকচেছফুল ইন ড্ৰাইভিং আউট ব্ৰিটিছ ৰুল ফ্ৰম ইণ্ডিয়া বাট ছাকচেছফুল কমপ্লিটলি এইটো কাৰণেই নহয় বিকজ চব মানুহ ইউনাইট হৈ পেলাই ইণ্ডিয়াৰ পৰা মানে ব্ৰিটিছখিনিক ইণ্ডিয়াৰ পৰা খেদিব নোৱাৰে ব্ৰিটিছে কি কৰিব পাৰে ইণ্ডিয়াৰ মানুহখিনিকে ইটোৰ লগত সিটো কাজিয়া লগাই পেলাই নিজৰ মাজতে কাজিয়া লগাই পেলাই সিহঁতি বেনিফিটটো ল'ব জানিছিলে বুজি আছা ইণ্ডিয়াৰ মানুহখিনিৰ মাজত যি ইউনিটি নাই সেইটো কাৰণে সিহঁতি সেই বেনিফিটটো ল'ব জানিছিলে ঠিক আছে
তাৰ লগত তোমালোকে চাই গৈ থকা কি হৈছিলে বাহাদুৰ শ্বাহ জাফৰক কি কৰিলে বাহাদুৰ শ্বাহ জাফৰক পঠাই দিলে ৰাংগুনলৈ ঠিক আছে ৰাংগুন ইজ ইন ম্যানমাৰ তাৰ লগত নানা চাহেব এস্কেপ টু নেপাল বেগম হাজৰত মহল এস্কেপ টু নেপাল তান্দিয়া টপে কি হ'ল কোন মৰিলে বাচিলে কি হ'ল আমিতো একো নাজানোৱে ঠিক আছে ৰাণী লক্ষ্মীবাইকটো মাৰিয়ে পেলালে বেটেল ফিল্ডত ঠিক আছে বেচিকলি ব্ৰিটিছবিলাকে কেনেকৈ জিকিলে সেই বেটেলখন সেইটো এটা মই তোমালোকৰ ওপৰত লিখি দিছোঁ উইকনেছ অফ দ্য ৰিভল্ট এণ্ড ছাপ্ৰেশ্যন কিয় বিকজ দ্য ৰিভল্ট কুড নট এম্ব্ৰেছ দি এণ্টায়াৰ কাণ্ট্ৰি ইউনিটিটো আমাৰ মাজত কম আছিল ইণ্ডিয়ান কিংছ ছাপৰ্টেড ব্ৰিটিছখিনিয়ে ইণ্ডিয়ান নৱাজবিলাক আৰু কিংছবিলাকক কৈছিলে কি আমি তহঁতক যদি আমি ইণ্ডিয়ান আকৌ গোটেই টেৰিটৰিবিলাক ৰিকেপচাৰ কৰিব পাৰোঁ তহঁতক আমি পাৱাৰ্ছ দিম ঠিক আছে এণ্ড ইণ্ডিয়ান মানুহবিলাকতো তোমালোকে জানাই কি পাৱাৰ্ছ দিম বুলি কোৱাৰ লগে লগে কি হৈ গ'ল পাৱাৰ্ছ দিম বুলি কোৱাৰ লগে লগে কি হ'ল there is a lack of complete unity বুজি আছা lack of collaboration lack of unity very good Gaurav Kumar very good okay lack of unity হুদক স্যার সুধি আছো বাকীবিলাকে ক'ব লাগিব সুধি আছো 15 জন মানুহ আছে 10 জন মানে মোক মিনিমাম ক'ব লাগিব হুদক বুলি তেতিয়াহে সুধিম মই ঠিক আছে 10 জন মানে মোক মিনিমাম ক'ব লাগিব হুদক বুলি তেতিয়াহে সুধিম মই ঠিক আছে তাৰপিছত চাই গৈ থাকা কি হ'ল lack of modern educated Indians মানে modern educated Indians did not support the revolt মানে কি এই ইণ্ডিয়াৰ মানুহবিলাকৰ মাজত ন এই ইগোটো বহুত বেছি ঠিক আছে আপাৰ কাষ্ট লোৱাৰ কাষ্ট এইবিলাক এই ডিভিজনবিলাক ইণ্ডিয়াৰ মানুহবিলাকৰ মাজত বহুত বেছি তেতিয়াও যোনবিলাক আপাৰ কাষ্ট এডুকেটেড মানুহ আছিল ন সেইটো ভাবিছিল কি এইবিলাক ৰিভল্ট প্ৰটেষ্ট কৰাটো এই সৰু জাতৰ মানুহৰ কাম আমি কিয় প্ৰটেষ্ট কৰিম গৈ পেলাই বুজি আছা আমিতো ব্ৰিটিছৰ লগত ছাপৰ্ট কৰি পেলাই আমি বেনিফিট ল'ম বৰ বেনিফিট পালে সিহঁতি এডুকেশ্যনৰ পিছত হয়নে কিনো বেনিফিট পালে সিহঁতি ঠিক আছে তো এইবিলাক কিছুমান ইণ্ডিয়াৰ মানুহখিনিৰ মাজতে দেৰ ৱাজ আ লেক অফ ইউনিটি অলছ' দে ৱাৰ শ্বৰ্ট অফ ৱেপনছ এতিয়া ৱেপন ছাপ্লাইটো সিহঁতৰ ইনডেফিনিট নহয় ন সিহঁতৰ এটা লিমিটেড ৱেপন ছাপ্লাই আছে হয়নে নহয় সেইটো এটা বহুত ডাঙৰ ৰিজন আছিলে প্লাছ এবচেঞ্চ অফ দ্য ফিলিং অফ নেশ্যনেলিজম দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট কি ইণ্ডিয়াখন এখন কাণ্ট্ৰি হয় ইণ্ডিয়াখন আমাৰ কাণ্ট্ৰি হয় দ্যাট ইজ দ্য ফিলিং অফ নেশ্যনেলিজম এণ্ড সেই বস্তুটোৱে নাছিলে ইণ্ডিয়ানছৰ মাজত সেইখিনি সময়ত এণ্ড ব্ৰিটিছে সেই বস্তুটো বুজি পাইছিলে কি ইণ্ডিয়ানছৰ মাজত সেই নেশ্যনেলিষ্ট ফিলিংটো নাই ঠিক আছে ইণ্ডিয়ানছৰ মাজত সেই নেশ্যনেলিষ্ট ফিলিংটো নাই বুজি আছা নেশ্যনেলিষ্ট ফিলিংটো নাই কাৰণে সিহঁতি ক'লে কি এতিয়াখন আমি ইণ্ডিয়াখনক আমি তাৰ 1857 পিছত যিমানবোৰ পলিচিছ আছে ন সেইবোৰ পলিচিছ বদলিব ধৰে ঠিক আছে আই হোপ সবে বুজি আছা ভাগৰ লাগিছে বাট তোমালোকে যদি কৈ থকা জোচটো উঠি থাকে কথা পাতি থাকিলে জোচটো উঠি থাকে ভাগৰ লাগি গৈছে মোৰ বুজাই বাট তোমালোকে যদি কৈ থকা জোচ উঠি থাকে ঠিক আছে Also, better communication technology was available with the British. মানে কি ব্ৰিটিছৰ যোনটো টেকনলজি আছিল অবভিয়াছলি বেটাৰ আছিলে বিকজ যদি মই আকৌ ইণ্ডিয়া মেপ এখন যদি মই এটা আঁকি লওঁ ন এক ছেকেণ্ড যদি মই ইণ্ডিয়াৰ মেপ এখন সৰুকৈ এটা আঁকি লওঁ ৰিভল্ট অফ 1857 অকল কেইটামান জেগাত হৈছিলে ঠিক আছে ৰিভল্ট অফ 1857 অকল এই দিল্লী ইউপি বিহাৰ আৰু বেংগলত হৈছিলে ঠিক আছে ৰিভল্ট অফ 1857 অকল কেইটামান জেগাত হৈছিলে এণ্ড ব্ৰিটিছে নিজৰ পাৱাৰ বেংগলৰ পৰা আনি পেলাই ইণ্ডিয়ান কিংছবিলাকত সিহঁতৰ এগেইনষ্টত ইউজ কৰি পেলাই ইভেঞ্চুৱেলি এটেক কৰিব ধৰিছিলে ঠিক আছে ইভেঞ্চুৱেলি ব্ৰিটিছে এটেক কৰিব ধৰিছিলে বুজি আছা তো সেইকাৰণে ৰিভল্ট অফ 1857 ৱাজ নট ছাকচেছফুল বুজিলা এণ্ড ৰিভল্ট অফ 1857 ফেইল কৰাৰ পিছত ব্ৰিটিছে যোনবিলাক আমাৰ যোনে ৰিভল্ট কৰিছিল ন সিহঁতক বহুত বেয়াকৈ টৰ্চাৰ কৰে বহুত বেয়াকৈ পানিছমেণ্ট দিয়ে এণ্ড যোনবিলাক ৰিবেলছ আছিলে সিহঁতৰ ফেথটো বহুত বেয়া আছিলে বুজি পালা এণ্ড দিছ ৱাজ বেচিকলি দ্য ৰিভল্ট অফ 1857 এণ্ড ইয়াৰ পৰা ভেৰাইটিজ ধৰণৰ কুৱেশ্যন আহিব পাৰে বুজি আছা বাট দ্য ৰিভল্ট অফ 1857 ৱাজ ফেয়াৰলি ছাকচেছফুল ইন শ্ব'য়িং দ্য ব্ৰিটিছ কি তহঁতক আমি ইণ্ডিয়াৰ পৰা খেদিব পাৰোঁ বুজি আছানে নাই বাট ইণ্ডিয়ানছৰ মাজত সেই ইউনিটিটো নাথাকাৰ কাৰণে ৰিভল্ট অফ 1857 ৱাজ নট ছাকচেছফুল তো নিয়েৰলি আমি আজিৰ ক্লাছৰ এণ্ডৰ ফালে আহিছোঁ চ' এতিয়া মোক তোমালোকে কোৱা কি মই সেই কুৱেশ্যনটো সুধিম নে নুসুধোঁ দুজনে কৈছা সুধক বাকীবিলাক নালাগে যদি সুধিব কি ক'ম পটককৈ মোক জনোৱা কি এতিয়া ক্লাছটো এতিয়ালৈকে কেনেকৈ লাগিল এণ্ড কুৱেশ্যনটো মই সুধোঁ নে নুসুধোঁ তোমালোকক ঠিক আছে First war of independence. Okay, very good. Khudok. Okay, so my question to you is ki eta kotha muk koa revolt of 1857 okole ketaman jagat hoisile right Delhi UP Bihar Bengal okay gote India to cover kora nasile revolt of 1857 gote India to cover kora nasile hone nohoy but
এই সৰু জেগাটোৰ পৰাই এই সৰু জেগাত ৰিভল্ট হোৱাৰ কাৰণে ব্ৰিটিছ পাৱাৰ ইন ইণ্ডিয়া অলমষ্ট কমপ্লিটলি কলাপছড হয়নে ব্ৰিটিছৰ পাৱাৰ ইণ্ডিয়াত অলমষ্ট খতম হৈ গৈছিলে হয়নে নহয় হয় ৰাইট তো এনেকা কি হৈছিলে ৰিভল্ট অফ 1857 সময়ত ৰিভল্ট অফ 1857 ছাকচেছফুল নহয় দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ ছাকচেছফুল নহয় বাৰু হয়নে নহয় বাট তাৰপিছত আমি দেখা পাওঁ তাৰপিছত ব্ৰিটিছ পলিচিছবিলাক ইণ্ডিয়াত বহুত বদলি যায় হয়নে বহুত বদলি যায় আমি চাম সেইটো নেক্সট ক্লাছত আমি চাম সেইটো তাৰপিছত আমাৰ ইণ্ডিয়ান পলিচিবিলাক বহুত বদলি যায় বাট আমি অলছ' দেখা পাওঁ কি মহাত্মা গান্ধী যেতিয়া ইণ্ডিয়াত আহে স্বদেশী মুভমেণ্ট হয় নন কপাৰেশ্যন মুভমেণ্ট হয় চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট হয় কুইট ইণ্ডিয়া মুভমেণ্ট হয় যোনবিলাক এটা পেন ইণ্ডিয়া মুভমেণ্ট আছিল পেন ইণ্ডিয়া মুভমেণ্ট মানে কি গোটেই ইণ্ডিয়াৰ মানুহে পাৰ্টিচিপেট কৰিছিলে হয়নে নহয় গোটেই ইণ্ডিয়াৰ মানুহে পাৰ্টিচিপেট কৰিছিল গোটেই ইণ্ডিয়াখনে পাৰ্টিচিপেট কৰিছিল সেইবোৰ মুভমেণ্টত বাট আমি কেতিয়াও ব্ৰিটিছক ইণ্ডিয়াৰ পৰা খেদাব পৰা নাছিলোঁ কিন্তু ৰিভল্ট অফ 1857 এটা সৰু ৰিভল্টে যোনটো এটা সৰু জেগাত আছিলে অকল কেইটামান পাৰ্টিকুলাৰ জেগাত কনচেনট্ৰেটেড আছিলে সেই ৰিভল্টটোৱে গোটেই ব্ৰিটিছক হিলাই থৈ দিছিলে বা তাৰপিছত ইমান ডাঙৰ ডাঙৰ ৰিভল্ট হৈছিলে বা প্ৰটেষ্ট হৈছিলে সেইবিলাকে ব্ৰিটিছৰ পাৱাৰটো ইফালৰ পৰা সিফাল হিলাব পৰা নাছিলে কিয় হৈছিলে সেই বস্তুটো তোমালোকে ভাবি চাবা এণ্ড ভাবি মোক জনাবা ঠিক আছে আই হোপ সবে বুজি পাইছা কুৱেশ্যনটো ইয়াৰ লগতে মই তোমালোকক আৰু দুটা কুৱেশ্যন দি আছোঁ যোনকেইটা তোমালোকে আনচাৰ ৰাইটিং কৰি পেলাই আমাৰ ইমেইলটোলৈ পঠাই দিবা ঠিক আছে আনচাৰ ৰাইটিং কৰি আমাৰ ইমেইলটোলৈ পঠাই দিবা সেইটো হ'ল কুৱেশ্যনকেইটা মই তোমালোকক এতিয়া দেখাই আছোঁ আজি ক্লাছটো আমি ইয়ালৈকে ৰাখিম ফ্ৰম 1857লৈকে ৰাখিম তোমালোকক জাষ্ট দুটা কুৱেশ্যন মই দিব খুজিছোঁ প্ৰথম কুৱেশ্যন এইকেইটা হয় PYQs ঠিক আছে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ এনালাইজ দ্য ভেৰিয়াছ ফৰ্মছ অফ পিপল ৰেজিষ্টেঞ্চ এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া প্ৰায়ৰ টু 1857 ৰিভল্ট এণ্ড হোৱাট ৱাজ দ্য এফেক্ট অফ দিছ মুভমেণ্টছ 1857 ৰিবেলিয়ন হোৱাৰ আগতে কি ধৰণে মানুহে প্ৰটেষ্ট কৰিব ট্ৰাই কৰিছিল ব্ৰিটিছৰ এগেইনষ্টত ঠিক আছে কুৱেশ্যন নম্বৰ 2 এক্সামিন দ্য কজেছ এণ্ড কনচিকুৱেঞ্চেছ অফ দ্য ৰিভল্ট অফ 1857 কজেছ আৰু কনচিকুৱেঞ্চেছ মনত ৰাখিবা কজকেইটা মই অলৰেডি ডিছকাছ কৰিছোঁ কনচিকুৱেঞ্চেছ মই নেক্সট ক্লাছত ডিছকাছ কৰিম বা তোমালোকে কিমান পাৰা এতিয়ালৈকে ডেট উইল শ্ব' ইন দ্য আনচাৰ ৰাইটিং তোমালোকে আনচাৰ ৰাইটিং কৰি আমাৰ ইমেইলটোলৈ পঠাই দিবা Do you think the revolt was a first independence movement of India? মই যে কৈ আছোঁ বাৰে বাৰে কি this is the first war of independence. Exactly এই কুৱেশ্যনটো হয়নে নহয় first war of independence হয়নে নহয় implication of the revolt of 1857 in Assam সব কৰিম টেনশ্যন নল'বা আছাম হিষ্ট্ৰীও আমি কভাৰ কৰিম ইয়াতে ডোণ্ট ৱাৰি এতিয়া আমি ইণ্ডিয়াৰ কণ্টেক্সত পাতি আছোঁ সেইকাৰণে মই আছাম পাৰ্টটো আনিব খোজা নাই ইয়াৰ মাজত বেকাৰ কনফিউজন হ'ব হয়নে সব কৰিম আমি বুজি আছা সব কৰিম আমি তোমালোকে জাষ্ট এতিয়া মোক ক'বা মই এই তিনিটা কুৱেশ্যন এই দুটা কুৱেশ্যন তোমালোকে আনচাৰ ৰাইটিং কৰি মোক ক'বা প্লাছ এটা কুৱেশ্যন তোমালোকে ভাবি মোক নেক্সট ক্লাছত জনাবা আমি কথা পাতিম উইল কাম এণ্ড ডিছকাছ কি তোমালোকে এই কুৱেশ্যনকেইটা আমাৰ মই ইমেইলটো আগতে দেখাইছোঁ ইমেইলটোলৈ পঠাই দিবা ঠিক আছে ইমেইলটোলৈ তোমালোকে পঠাই দিবা মই এবাৰ ইমেইলটো আৰু এবাৰ দেখাই দিওঁ পটককৈ এই ইমেইলটোলৈ তোমালোকে বস্তুখিনি পঠাই দিবা আনচাৰ ৰাইটিং কৰি তোমালোকে পঠাই দিবা ঠিক আছে ইমেইলটো সবে লিখি লোৱা নেক্সট ক্লাছ কেতিয়া আহিব নেক্সট ক্লাছ কালি হ'ব টেনশ্যন নল'বা তোমালোকে ভাবা এইকেইটা আনচাৰ তোমালোকে তালৈকে পঠাব পাৰা আনচাৰ ৰাইটিং কৰি পেলাই পঠাই দিবা আমি চেক কৰিম তোমালোকক ৰিজাল্টছটো দিম তাৰ লগতে তোমালোকক যোনটো কুৱেশ্যন মই সুধিছোঁ কি ৰিভল্ট অফ 1857 যদিও ইমান কম এৰিয়া তাত হৈছিলে বাট গোটেই ব্ৰিটিছক হিলাই থৈ দিছিলে কিন্তু তাৰপিছত ইমান ডাঙৰ মুভমেণ্ট ইণ্ডিয়াত হয় পেন ইণ্ডিয়ান মুভমেণ্ট ইণ্ডিয়াত হয় বাট ব্ৰিটিছৰ পাৱাৰ কেতিয়াও হিলাব পৰা নাছিলে তো 1857 পিছত অবভিয়াছলি এনেকুৱা কিবা হ'ব লাগিব যোনটো ব্ৰিটিছৰ পাৱাৰ ইণ্ডিয়াত বহুত বেছি বঢ়াই দিছিলে হয়নে কি হয় কেনেকৈ হয় এণ্ড দিছ ইজ দি অল্টাৰনেট হিষ্ট্ৰী আই ৱাজ টকিং এবাউট কি 1857 পিছত এটা কমপ্লিট ডিফাৰেণ্ট পলিটিক্স আমি ইণ্ডিয়াত দেখা পাওঁ হয়নে তো আজিৰ ক্লাছটো আমি ইয়ালৈকে ৰাখিম তোমালোকে এটা মোক কোৱা পটপট মই অলপ দেৰি আছোঁ তোমালোকে মোক কোৱা কি কেনেকুৱা পালা তোমালোকে আজিৰ ক্লাছটো এটা ফিডবেক দিয়া মোক এণ্ড উইল কাম বেক এগেইন টুমৰ' উইথ এনাডাৰ ক্লাছ ঠিক আছে কেনেকুৱা লাগিলে ৰাহুল গান্ধী দিছে থেংক ইউ নিশান ছাৰ বাপৰে আপুনি ছাৰ কৈছে হা মই কি ক'ম আৰু বাকীবিলাকে কেনেকুৱা পালা মোক এটা ফিডবেক দিয়া লাহেকৈ এণ্ড উইল এণ্ড দিছ ক্লাছ সবে এটা লাইক কৰি দিবা ছাবস্ক্ৰাইব কৰিবা আমাৰ ইউটিউব চেনেলটোলৈ ঠিক আছে এইবিলাক কৈ থাকিব বেয়া লাগে তোমালোকে নিজে কৰিবা আৰু হা ঠিক আছে এণ্ড আমি আৰু এটা ক্লাছ লৈ আহিম আজি ক্লাছত তোমালোকে কেনেকুৱা পালা আজি গোটেই ইনফৰ্মেশ্যনখিনি তোমালোকৰ ফ্ৰুটফুল হ'লে নাই আমি PYQsখিনিও এনালাইজ কৰিম নেক্সট ডে তোমালোকক আজি আনচাৰ ৰাইটিং কৰিব এইটো কাৰণে দিছোঁ মই জানিব লাগিব ন তোমালোক কিমান বেছি প্ৰিপেয়াৰ্ড হয় এণ্ড কিমান হেল্প লাগে তোমালোকক হয়নে নহয় চ' প্লিজ আনচাৰ ৰাইটিং কৰিবা কৰি পেলাই দেখাবা ঠিক আছে মই তোমালোকক হেল্প কৰিব পাৰিম PYQsত কেনেকৈ তোমালোকে আৰু ইম্প্ৰুভ কৰিব পাৰা আনচাৰ ৰাইটিং আমি আনচাৰ ৰাইটিঙৰ ওপৰতো ক্লাছ কৰিম PYQsৰ ওপৰতো ক্লাছ কৰিম ডোণ্ট ৱাৰি এভৰিথিং ইজ দেয়াৰ ইন দ্য প্লান তোমালোকে জাষ্ট ফ'ল' কৰিব লাগে চব বস্তু আমি প্লান কৰিম ঠিক আছে কেনেকুৱা লাগিল ক্লাছটো কৰি চবে জনাবা
ভাল লাগিল সবৰ লগত কথা পাতি উইল এগেইন বি বেক ফ্ৰম CSCP একাডেমি সবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আমাৰ ইনষ্টাগ্ৰাম পেজো ফ'ল' কৰিব পাৰিলে সব লিংকছ তোমালোকে পাই যাবা ঠিক আছে আমি ডেইলি পোলছো আপলোড কৰোঁ ডেইলি আমি কিছুমান তোমালোক কাৰেণ্ট এফেয়াৰ্ছো প্ৰভাইড কৰোঁ উই আৰ ডুইং এভৰিথিং উইচ উইল হেল্প ইউ আমাৰ নিজৰ স্মাৰ্ট বুকছো আছে আমাৰ কোৰ্ছো তোমালোকে জইন কৰিব পাৰা ঠিক আছে কাৰণ এই কোৰ্চটোৰ অকল কেইটামান ক্লাছে তোমালোকৰ কাৰণে ফ্ৰী হ'ব বুজি আছা তোমালোকে যে এই গোটেই কোৰ্চটো ইউটিউবত অকল প্ৰথম 2-3টা ক্লাছ তোমালোকৰ কাৰণে ফ্ৰী হ'ব বাকীবিলাক মানুহে তাৰপিছত তোমালোকে প্লিজ ছাবস্ক্ৰাইব কৰিবা আমাৰ চেনেলটোলৈ যাতে তোমালোকে এই এক্সেছটো পাই থাকা ঠিক আছে ওকে তো পটাপট আমি এই ক্ৰেছ কোৰ্চটো খতম কৰি পেলাই কেনেকৈ আমি হিষ্ট্ৰী কম টাইমত কভাৰ কৰিব পাৰোঁ দ্যাট ইজ দ্য এইম কি যেকা তোমালোকে মেইনছৰ এক্সামিনেশ্যনত বহিবা তোমালোক একদম এক্সপাৰ্ট হোৱা ইন আনচাৰ ৰাইটিং ইন ৰিকালেক্টিং ফেক্টছ এভৰিথিং দেট ইউ কেন কানেক্ট ডটছ বুজি আছা জইনিং ডটছ ইজ দ্য মেইন থিং অকল মুখস্থ কৰিবৰ কাৰণে নপঢ়িবা বুজিবৰ কাৰণে পঢ়া এণ্ড দ্যাট ইজ দ্য গ'ল অফ CSCP একাডেমি বুজি আছা তো অ'কে তো উই আৰ এণ্ডিং দ্য ছেশ্যন হিয়াৰ থ্যাংক ইউ এভৰিৱান থ্যাংক ইউ ফৰ বিং দেয়াৰ ইমান দেৰি তোমালোক আছা বহুত ভাল লাগিলে চাই পেলাই মোৰ লগত তোমালোক আছা তো সেই এনাৰ্জিটো বঢ়িয়া লাগে সব জেগা একেলগে থাকে তো আজি কাৰণে আমি এণ্ড কৰিম এগেইন উইল বি বেক অ'কে থ্যাংক ইউ চাইনিং অফ ফ্ৰম টুডে